মোৰ যেটো প্ৰশ্নৰ উত্তৰ এই উত্তৰৰ যেটো ইয়াত মই দেখা পালো অসম চৰকাৰৰ ফালৰ পৰা তেখেতসকলে যেটো বিষয়ৰ ওপৰত উত্থাপন কৰা হৈছিল প্ৰশ্ন এই বিষয়টো তেখেতসকলে জানে বুলি মানে উত্তৰ দিছে আৰু লগতে তেখেতসকলে পৰ্যালোচনা কৰি থকা বুলি আকৌ উত্তৰত মই পালো মই ইয়াত উল্লেখ কৰিব বিচাৰো 2020 চনৰ নৱেম্বৰ মাহৰ 13 তাৰিখে যেতিয়া আমাৰ বিটিসিত ইলেকশন চলিছিল সেই সময়ত পকেৰাগ্ৰাম পুৰণি বজাৰত আমাৰ বিটিসিৰ নিৰ্বাচনী প্ৰচাৰ অভিযান চলাবলৈ গৈ তেতিয়াৰ শিক্ষামন্ত্ৰী বৰ্তমান আমাৰ অসমৰে মুখ্যমন্ত্ৰী মাননীয় হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দেৱে স্পষ্টভাৱে ঘোষণা কৰি আহিছিল যে পকেৰাগ্ৰাম কলেজখনত সায়েন্স ষ্ট্ৰীমটো ইন্ট্ৰডাকশন ইমিডিয়েটলি কৰা হ'ব বুলি আৰু এই হিচাপে আমি পকেৰাগ্ৰাম কলেজত পকেৰাগ্ৰামৰ ষ্টুডেণ্ট টিচাৰ আৰু গাৰ্জেনবিলাকে এইখন কলেজত সোনকালে সায়েন্স ষ্ট্ৰীমটো ইন্ট্ৰডাকশন হ'ব বুলি আমি আশা কৰি আছিলোঁ কিন্তু আজি উত্তৰ যেটো পালোঁ সেইটো সঁচাকৈ নিৰাশাজনক পৰ্যালোচনা কৰি থকা এই ৰিপ্লাইটো মই যোৱা চৰকাৰৰ আমলতো তেতিয়া আমাৰ শিক্ষামন্ত্ৰী হিচাপে মাননীয় আজিৰ আমাৰ সদনৰ সদস্য সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া দেৱে আছিলে তেতিয়া মই কোৱেশ্যন কৰা সময়ত এই পৰ্যালোচনা কৰি থকাটো ৰিপ্লাই হিচাপে মই পাইছিলোঁ কিন্তু মোৰ একেবাৰে দৃঢ় এটা মই আশাবাদী আছিলোঁ যে যেহেতু আমাৰ অসমৰে মুখ্যমন্ত্ৰী ডাঙৰীয়া দেৱে আজি পকেৰাগ্ৰামখন এই সায়েন্স ষ্ট্ৰীমটো ইন্ট্ৰডাকশন কৰিবৰ কাৰণে সেইখন কলেজত তেখেতে নিজে প্ৰতিশ্ৰুতি দি আহিছিলে ইয়াৰ এই হিচাপে এইবাৰৰ দ্বিতীয় বৰ্ষতে পকেৰাগ্ৰাম কলেজত সায়েন্স ষ্ট্ৰীমটো ইন্ট্ৰডাকশন হ'ব বুলি আমি 100% আশাবাদী আছিলোঁ ইয়াত কিন্তু উত্তৰৰ সন্তোষজনকভাৱে মানে নোপোৱাত মই অলপ মানে নিৰাশাবাদী হলো মন্ত্ৰী ডাঙৰীয়া আজি ৰিপ্লাই খুজিব খোজো মন্ত্ৰী মহোদয়ৰ পৰা যে এইবাৰৰ দ্বিতীয় বৰ্ষতে পকেৰাগ্ৰাম কলেজৰ সায়েন্স ষ্ট্ৰীম ইন্ট্ৰডাকশনটো in honor of the declaration of the Honorable Chief Minister of Assam during the election campaign on 13 November 2003 পকেৰাগ্ৰামত এই সায়েন্স ষ্ট্ৰীমটো ইন্ট্ৰডাকশন কৰিবৰ কাৰণে ব্যৱস্থা ল'ব এতিয়া মাননীয় অধ্যক্ষ মহোদয় মাননীয় সদস্যগৰাকীক মই নিৰাশাবাদী নহবৰ কাৰণে অনুৰোধ জনাইছোঁ আশাই জীৱন আশাবাদী হৈয়ে থাকিব লাগে আৰু তেখেতৰ জ্ঞাতাৰ্থে মই জনাওঁ যে অসম চৰকাৰে পৰ্যায়ক্ৰমে আমাৰ যিখিনি প্ৰয়োজনীয় বিজ্ঞান শাখা সেই বিজ্ঞান শাখাখিনি এটা এটাকৈ প্ৰৱৰ্তন কৰাৰ কাৰণে সিদ্ধান্ত লৈছে কৰিও আহিছে 2017 চনত আমি দুখন মহাবিদ্যালয় চিপাঝাৰ আৰু বৰনগৰ মহাবিদ্যালয়ত বিজ্ঞান শিক্ষা প্ৰৱৰ্তন কৰিছিলোঁ আৰু 2018 চনত 50খন মহাবিদ্যালয় নিৰ্বাচন কৰা হৈছিল বিজ্ঞান শাখা প্ৰৱৰ্তন কৰাৰ কাৰণে আৰু এই 50খনৰ ভিতৰত 16খন মহাবিদ্যালয়ত ইতিমধ্যে আমি বিজ্ঞান শাখা আৰম্ভ কৰিছোঁ বাকি যি তালিকাভুক্ত হৈ আছে 34খন সেই 34খন মহাবিদ্যালয়তো আমি তৎকালে শাখাসমূহ মুকলি কৰিম কিন্তু দুৰ্ভাগ্যজনক কথাটো হ'ল যে ফকিৰাগাম মহাবিদ্যালয়খন এই 34খনৰ তালিকাটো নাই নিশ্চিতভাৱে তাৰ পিছত এখন হয়তো তালিকা হ'ব আৰু আপুনি আশাবাদী হৈ থাকক কাৰণ বিজ্ঞান শিক্ষাটো আমাক লাগে গতিকে পৰৱৰ্তী ইয়াৰ পিছৰখন তালিকাতে আমি ফকিৰাগাম মহাবিদ্যালয় আমি বিবেচনা কৰিম বুলি মই আপোনাক ইনফৰ্ম কৰিছোঁ আৰু আপোনাকো মই আশাবাদী হৈ থাকিব অনুৰোধ জনাইছোঁ আৰু সেকেন্ড সাপ্লিমেন্টাৰী অনাৰেবল স্পিকাৰ ছাৰ তেখেতে যেনেকৈ ৰিপ্লাইটো দিলে যে আশাবাদী হৈ থাকিবৰ কাৰণে নিশ্চয়কৈ মই ষ্টুডেণ্ট কমিউনিটি আৰু আমাৰ গাৰ্জেনবিলাকৰ তেওঁলোকৰ হৈ আশাবাদী হৈয়ে থাকিলোঁ আৰু ইয়াৰ লগতে এই বছৰতে যাতে সেই কলেজখনৰ সায়েন্স ষ্ট্ৰীম ইন্ট্ৰডাকশনটো কমপ্লিট কৰে গভৰ্ণমেণ্টে ইয়াৰ কাৰণে মই গভৰ্ণমেণ্টৰ ওচৰত পাব্লিকৰ হৈ ষ্টুডেণ্টৰ হৈ পেলাই মই দাবী জনালোঁ আৰু ইয়াৰ লগতে আমাৰ চেৰপাংগুৰি যিটো জনতা কলেজ এই কলেজখনৰো সায়েন্স ষ্ট্ৰীম ইন্ট্ৰডাকশনৰ কাৰণে ইতিমধ্যে বিটিসিৰ আমাৰ ডাইৰেক্টৰ এডুকেশ্যনৰ পৰা অলৰেডি এটা প্ৰপ'জাল পঠিয়াই দিয়া হ'ল সেইখনো সায়েন্স ষ্ট্ৰীম তাতো ইন্ট্ৰডাকশন কৰিবৰ কাৰণে চৰকাৰৰ পৰা মানে পদক্ষেপ ল'ব নেকি ইতিমধ্যে কোকৰাঝাৰ জিলাত কোকৰাঝাৰ গভৰ্ণমেণ্ট কলেজ কোকৰাঝাৰ বিজ্ঞান মহাবিদ্যালয় আৰু গোসাইগাঁও কলেজ এই তিনিখনত সায়েন্স ষ্ট্ৰীম আছে গতিকে কোকৰাঝাৰ জিলাৰ ছাত্ৰ ছাত্ৰীসকলে এই তিনিখন মহাবিদ্যালয়ৰ জৰিয়তে তেওঁলোকে বিজ্ঞান শিক্ষাটো পাই আছে অতিৰিক্ত আপুনি ফকিৰাগামৰ কথা ক'লে তাৰ লগত আৰু কিছু কলেজৰ কথা উল্লেখ কৰিছে আপুনি মোক এইখিনি দিব আমি তাৰ মানে প্ৰয়োজনীয়তা অপ্ৰয়োজনীয়তা ফিজিবিলিটি কি আছে আমি পৰীক্ষা কৰিম
ধন্যবাদ মই ভাবো ইয়াত সাপ্লিমেন্টারি নাই নহয় কিয় হ'ব এই ফকিৰা গ্ৰামৰ এইটো চাইন্স নাই বেলেগ কুৱেশ্যন আছে আচ্ছা দুৰ্গাদাস বড়ো অনলি ফকিৰা গ্ৰামৰ ওপৰত অধ্যক্ষ মহোদয় অনলি ফকিৰা গ্ৰাম হয় ফকিৰা গ্ৰামৰ বিজ্ঞান শাখাৰ ওপৰত যিটো বক্তব্য শিক্ষামন্ত্ৰী ডাঙৰীয়া ৰাখিছে হয় যদিও 2 বছৰ অপেক্ষা কৰিলে 2-3 বছৰ অপেক্ষা কৰিলে ঘোষণাৰ পিছত তথাপি আশাবাদী হৈ আছে আৰু তেখেতে অলমষ্ট এচিয়ৰ কৰিছে মই তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ তাৰ লগতে তেখেতে যিকেইখন মহাবিদ্যালয় নতুনকৈ কৰাৰ কথা কৈছে সেইখিনি মহাবিদ্যালয় তেখেতসকলে সেকেন্ড ফেজৰ যিখিনি মহাবিদ্যালয় সেইখিনি কেতিয়ামানৰ পৰা আৰম্ভ কৰিব মন্ত্ৰী জানিব বিচাৰিব ইতিমধ্যে যি 16খনত আমি প্ৰৱৰ্তন কৰিছোঁ এই 16খনৰ এটা এছেছমেণ্ট ৰিপৰ্ট লোৱাৰ পাছতে বাকী থকা 34খনৰ কাম আমি খুব সোনকালে আৰম্ভ কৰিম মাননীয় অধ্যক্ষ মহোদয় মাননীয় মন্ত্ৰী মহোদয়ক মই ধন্যবাদ জনাইছোঁ ইতিমধ্যে তেওঁ গোটেই ডিপাৰ্টমেণ্টৰ এটা বুজ লৈছে মই যিটো চালোঁ আৰু আমি যিটো চালোঁ অধ্যক্ষ মহোদয় সত্যম শিৱম সুন্দৰম অধ্যক্ষ মহোদয় মই ক'ব লগা কুৱেশ্যনটো কৰক যে ফকিৰা গ্ৰাম মহাবিদ্যালয় তাতে সায়েন্স শাখাটো খোলাৰ কাৰণে সিহঁতে আবেদন জনাইছিল আৰু গভৰ্ণমেণ্টে বিবেচনা কৰিব বুলি কৈছে মোৰ চাইছোঁ এইটো আছিলে যে এই যে যিবোৰ মহাবিদ্যালয় যিবোৰ সায়েন্সৰ স্ট্ৰীম যিবিলাক খোলা হয় শাখা যিবিলাক খোলা হয় খোলোতে আমাৰ চাইশ্যনটো এনেকৈ আছিলে যে এষ্টাব্লিছ ডেটটো চাব লাগে প্ৰত্যেকটা কলেজৰ আৰু এনৰলমেণ্টটো চাব লাগে অধ্যক্ষ মহোদয় নহ'লে এনেকুৱা হয় য'ত এনৰলমেণ্ট 10জন থাকে তাতে ছায়েন্স ষ্ট্ৰীমটো খোলা হৈ যায় য'ত 500জন এনৰলমেণ্ট আছে তাতে ছায়েন্স ষ্ট্ৰীম নাথাকে সেইটো কাৰণে মই ভাবোঁ মন্ত্ৰী মহোদয় আৰ এছ কলেজ গৈছিলে 1962 এইটো এষ্টাব্লিছ হৈছে এন চি কলেজ বদৰপুৰ এষ্টাব্লিছ ডেটটো টানি আনিলে নহয় ফকিৰা গ্ৰাম মন্ত্ৰী ডাঙৰীয়া ফকিৰা গ্ৰাম টানি আনিলে নহয় মাননীয় অধ্যক্ষ মহোদয় হ'ব প্ৰভিন্সিয়েলাইজেশ্যনটো সম্পূৰ্ণ বেলেগ কথা আৰু এই ছায়েন্স ষ্ট্ৰীম খোলাটো সম্পূৰ্ণ বেলেগ কথা এই ছায়েন্স ষ্ট্ৰীম আমি যিসমূহ মহাবিদ্যালয়ত আৰম্ভ কৰিছোঁ এইটো আমি নতুনকৈ আৰম্ভ কৰিছোঁ তাত আগত কি আছিল নাছিল সেইখিনি আমি নাচাওঁ কাৰণ আগত কি আছিল নাছিল সেইটো প্ৰভিন্সিয়েলাইজেশ্যন আইনৰ আওতাত চাব গতিকে প্ৰভিন্সিয়েলাইজেশ্যন আইনৰ বাহিৰত এইখিনি নতুনকৈ আমি ছায়েন্স ষ্ট্ৰীম আৰম্ভ কৰিছোঁ এই 50খন স্কুলত এই 50খনৰ 16খন আৰম্ভ হৈ গ'ল আৰু বাকীখিনিও আমি আৰম্ভ কৰিম গতিকে ইয়াত আমি এনৰলমেণ্ট আগত কি আছিল নাছিল তাত আগতে কোনে কাম কৰিছিল নকৰিছিল তাত ছায়েন্স আছিল নে নাছিল সেই কথাখিনি আমি চোৱা নাই আৰু নাচাওঁ ধন্যবাদ কুৱেশ্যন নম্বৰ 62 হয় অনাৰেবল মিনিষ্টাৰ উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে মাননীয় অধ্যক্ষ মহোদয় আমি উদ্যোগ আৰু বাণিজ্য বিভাগৰ আঁচনিসমূহৰ কথাখিনি আহিছে মোটামুটি আঁচনিৰ কথাখিনি কিন্তু নতুন উদ্যোগ স্থাপনৰ পৰিকল্পনাৰ ক্ষেত্ৰত অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত ৰখা আছে অধ্যক্ষ মহোদয় নতুন উদ্যোগ স্থাপনৰ বিষয়ে কথাবিলাক খুব স্পষ্টকৈ অহা নাই কেৱল এটা কথা আহিছে গতিকে মই বৰপেটাত প্ৰচুৰ সম্ভাৱনীয়তা থকা কেইটামান কথা মই মন্ত্ৰী মহোদয়ক আপোনাৰ জৰিয়তে উন্নত কৰিব খুজিছোঁ কাৰণ তাৰ ভিতৰত যদি কেইটামান উদ্যোগ স্থাপন কৰে মই ভাবোঁ যে বৃহৎ আমাৰ এই নিবনুৱা সমস্যা সমাধান কৰাৰ কাৰণে চৰকাৰে এটা ভাল সুযোগ পাব কেৱল আমি জানো যে চৰকাৰী চাকৰিয়েই কেতিয়াও নিবনুৱা সমস্যাৰ সমাধান শেষ কৰিব নোৱাৰে 45 লাখৰ ওপৰত নিবনুৱা আছে গতিকে 1 লাখ চাকৰি দিম বুলি কৈছে সেইখিনি দিলে এটা বৃহৎ সংখ্যক নিবনুৱাৰ সমস্যাৰ সমাধান হ'ব সেই কথাটো আমিও স্বীকাৰ কৰোঁ গতিকে ছাৰ মই প্ৰথমতে ক'ম যে আমাৰ বৰপেটা আতচবাজিৰ কাৰণে গোটেই ভাৰত বিখ্যাত আৰু আগৰ চৰকাৰে আতচবাজি ভিলেজ নিৰ্মাণ কৰাৰ কাম আৰম্ভ কৰিছিলে কিন্তু আমি সেইটোক ভাল ধৰণে উদ্যোগত এটা ৰূপ দিব নোৱাৰাৰ কাৰণে তেওঁলোকক আমি পুঁজি যোগান ধৰিব নোৱাৰাৰ কাৰণে গোটেই বাহিৰৰ পৰা চাইনা ম্যানমাৰৰ পৰা আতচবাজি আমাৰ বজাৰসমূহ ভৰি পৰে আমি এই সম্ভাৱনাখিনিক যদি উদ্যোগত ৰূপান্তৰ কৰিব পাৰোঁ ছাৰ আমি গোটেই ভাৰতবৰ্ষত দীপাৱলীৰ সময়ত দেৱালীৰ সময়ত আমি আতচবাজি আমি ইয়াৰ পৰা ৰপ্তানি কৰিব পাৰিম
দ্বিতীয় এটা উদাহৰণ মই দিছো হ'ব ছেকেণ্ড আপোনাৰ আছে নহয় স্যাৰ মই কেইটামান উদাহৰণ দিওঁ তাৰ ভিতৰত নহয় নহয় ইয়াত উদাহৰণ দি থাকিলে কুৱেশ্যন সময়টো নাথাকিব মই সময় নাথাকিব মই উদাহৰণ কেইটা দি আছো স্যাৰ যোন কেইটা কৰে মই একেলগে কৈ দিওঁ স্যাৰ আপোনালোকে জানে যে আমাৰ হাউলি অঞ্চলত গোটেই নামনি অসমৰ বিখ্যাত হৈছে হাউলিত চুপাৰী আমাৰ চুপাৰী উদ্যোগ তাৰ পৰা বিভিন্ন নহয় এই কাৰণে কৈছো এনেকুৱা এক্সপ্লেইন কৰি থাকিলে আপোনাৰ 10 মিনিট হৈ যাব কৰিম শৰ্ট কাপোৰ উদাহৰণহে দিছো উদাহৰণ আদি কৰি মন্ত্ৰী মহোদয় স্যাৰ মই উদাহৰণ কেইটা শৰ্টকাট দি যোন কেইটা উদ্যোগ এইটো কুৱেশ্যন আৱাৰ আপুনি একে এটা সেন্টেন্স কৰিম স্যাৰ 1 মিনিটতে গতিকে যদি চুপাৰী উদ্যোগ আমাৰ সব চুপাৰীবিলাক স্যাৰ বাহিৰত যায় ৰাজস্থান এনেকুৱা বহু ৰাজ্যত যায় গতিকে ইয়াতে যদি আমি উদ্যোগ স্থাপন কৰিব পাৰোঁ ইয়াতে এটা বৃহৎ সম্ভাৱনা আছে গতিকে মৰাপাট আমি জানো যে প্লাষ্টিকৰ ব্যৱহাৰ আমাৰ স্বাস্থ্যৰ কাৰণে হানিকাৰক মৰাপাট অসমৰ ভিতৰত বৰপেটাত আটাইতকৈ বেছি হয় আলু আটাইতকৈ বেছি বৰপেটাত উৎপাদন হয় গতিকে আমি যদি চিপছৰ কাৰণে কিবা যদি উদ্যোগ আমি গঢ়িব পাৰোঁ আমি মৰাপাটৰ পৰা যদি আমি স্যাৰ মৰাপাটৰ সামগ্ৰীসমূহ উৎপাদনৰ ব্যৱস্থা কৰিব পাৰোঁ গাখীৰ উৎপাদন আমাৰ বৰপেটাত আটাইতকৈ বেছি হয় কাঁহ শিল্পৰ কাৰণে বৰপেটা বিখ্যাত আমি এইবিলাক সামগ্ৰী কোটি কোটি টকাৰ সামগ্ৰী চাইনা ম্যানমাৰ এইবিলাকত যায় গতিকে এইবিলাক উদ্যোগৰ প্ৰতি যদি চৰকাৰ অকণ সদিচ্ছা প্ৰকাশ কৰে আপোনালোকে যদি এইবিলাক আমাৰ বৰপেটাত যদি এইবিলাক প্ৰচুৰ সম্ভাৱনা থকা বিষয়বিলাকত যদি গুৰুত্ব দিয়া মই ভাবো যে আমাৰ সাংঘাতিক ধৰণে নিবনুৱা সমস্যা আমি সমাধান কৰিবলৈ গতিকে মন্ত্ৰী মহোদয়ক মই এই সম্ভাৱনীয়তা থকা উদ্যোগসমূহ কৰাৰ কিবা পৰিকল্পনা লৈছে নেকি এই বিষয়ে মই সুধিছো মাননীয় অধ্যক্ষ মহোদয় আমাৰ মাননীয় সদস্যগৰাকীয়ে যিটো কথা কৈছে যে আতচবাজিৰ ক্ষেত্ৰত বৰপেটা বিখ্যাত সেইটো হয় আৰু সেইকাৰণে তাতে এটা ইনফ্ৰাষ্ট্ৰাকচাৰ ইতিমধ্যে গঢ়ি উঠিছে আৰু উদ্যোগ বিভাগৰ পৰা আমি বহুত তাৰে এণ্টাৰপ্ৰেনাৰক আমি ক'লোঁ যে আপোনালোকে তাত আহক তেওঁলোকে তাত নাহে কিয় নাহে মই নাজানো বৰপেটাৰ স্থানীয় গতিকে তাতে তেওঁলোকে এতিয়ালৈকে অহা নাই আমি বহুতবাৰ ক'লোঁ যোৱা 5 বছৰত তেওঁলোকক ক'লোঁ যে আপোনালোকে আহক গতিকে তেওঁলোকে অহা নাই দ্বিতীয় কথা হ'ল কি চৰকাৰে তাত যিখিনি আতচবাজিৰ উদ্যোগ হ'ব বা কৰিব বিচাৰিছে তাত চৰকাৰে ফাণ্ডিং নকৰে গতিকে আমি বেংকৰ লগত লিংকেজ কৰি দিম বেংকে তেওঁলোকক ফাণ্ডিং কৰিব আৰু তাৰ কাৰণে তেওঁলোকে যিখিনি আমাৰ ষ্টেট পলিচি বা আমাৰ নেশ্যনেল পলিচি যিখন নিডছ গতিকে তাৰ পৰা তেওঁলোকে বেনিফিট পাব টেক্স হ'লে তাত টেক্সৰ এক্সেম্পশ্যন পাব কেপিটেল ছাবচিডি পাব গতিকে মেক্সিমাম কেপ আছে 5 crores-লৈকে গতিকে তেনেকুৱা ধৰণৰ ছাবচিডি তেওঁলোকে পাব সেইটো এটা কথা দ্বিতীয় কথা চুপাৰী হাউলিত যে বেছি হয় সেইটো মই জানো আৰু চুপাৰী হাউলিত চুপাৰী বেছি হোৱাৰ ফলত তাতে যদি কোনোবাই চুপাৰীৰ কাৰণে যে প্ৰচেছ ইউনিট খোলে চৰকাৰে ৰেজিষ্ট্ৰেশ্যন বা অন্যান্য যিখিনি ছাপৰ্ট দিব লাগে ছাপৰ্ট পাব আৰু নিজ যিখন নেশ্যনেল পলিচি ইণ্ডাষ্ট্ৰীৰ আৰু ষ্টেট পলিচিৰ পৰা তেওঁলোকে বেনিফিট পাব গতিকে এতিয়ালৈকে তেওঁলোক কোনো তেনেকৈ অহা নাই এইকাৰণেই যে সেই চুপাৰীখিনি লৈ এটা ডাঙৰ উদ্যোগ হ'ব নোৱাৰে বিভিন্ন ঠাইৰ পৰা চুপাৰী লাগিব যেনে এতিয়া আমাৰ ৰজনীগন্ধা বনাই আমাৰ DS গ্ৰুপে ধৰ্মপাল সত্যপাল গ্ৰুপে গতিকে তেওঁলোকে অকল হাউলি চুপাৰীৰ ওপৰত ডিপেণ্ড কৰি এটা ইণ্ডাষ্ট্ৰী হ'ব নোৱাৰে মেগা ইণ্ডাষ্ট্ৰী তেওঁলোকৰ গতিকে যদি তাতে যদি কোনোবাই MSME ছেক্টৰত যদি হাউলিৰ যিখিনি চুপাৰী হয় যদি কোনোবাই MSME ইউনিট তাত লগাব বিচাৰে সেই MSME ইউনিটৰ কাৰণে আমি সকলো চৰকাৰে আমি সকলো সহায় কৰিম আৰু সেইটো আমাৰ চেষ্টা আছে প্ৰচেষ্টা আমাৰ আছে আৰু তৃতীয় কথা যিটো কৈছে যে কাঁহ শিল্পৰ কাৰণে বিখ্যাত আমাৰ সৰুক্ষেত্ৰী MLA জানেই মই তেখেতকো মই অৱগত কৰাইছিলোঁ যোৱা 5 বছৰত মই আমাৰ বৰপেটা ডিষ্ট্ৰিক্ট বহুতবাৰ ক'লোঁ যে সৰ্থেবাৰীত কাঁহ পিতলৰ শিল্পৰ কাৰণে যিহেতু বিখ্যাত গতিকে আমাক তাতে 100 বিঘা মাটি চৰকাৰী মাটি দিয়ক আমি এখন ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক আৰু কৰি দিওঁ আৰু যিবিলাক এতিয়া মুৰাদাবাদৰ পৰা আমাৰ শৰাই আহে গতিকে তেনেকুৱা ধৰণৰ যদি ভাল ফিনিচিঙৰ যদি আমি ইণ্ডাষ্ট্ৰি কৰি দিব পাৰোঁ তাত ভাল হয় কিন্তু মই যোৱা 5 বছৰ চেষ্টা কৰি মাটি তাত মই নাপালোঁ গতিকে আজিও মাটি পোৱা নাই গতিকে সেই কথাখিনি আমাৰ DC মালাকৰ যেতিয়া আছিল তেওঁ জানে তাৰ পৰৱৰ্তী DC মুনিৰ তেওঁ জানে গতিকে আপোনালোকে যে মাটি ব্যৱস্থা কৰি দিয়ে তো কাঁহ পিতলৰ উদ্যোগটো আমি চাব পাৰিম
Second. কাঁহ পিতল এক মিনিট উদ্যোগ নহয় কাঁহ পিতলৰ উদ্যোগটো মাজতে তেওঁলোকে NPA হৈ আছিল, বেংকৰ পৰা লোন লৈ পেলাই তেওঁলোকে পইচা ঘূৰোৱা নাছিল। গতিকে আমি তেওঁলোকক NPAৰ পৰা মুক্ত কৰাৰ কাৰণে উদ্যোগ বিভাগে আমি বেংকক পইচা দি দিছোঁ। গতিকে তেওঁলোকে NPA ফ্ৰী হৈ গৈছে। গতিকে তেওঁলোকে NPA ফ্ৰী হৈ গৈছে আৰু লগতে তেওঁলোকক ইনচেণ্টিভ দিয়াৰ কাৰণে আমি 1 কোটি টকা আমি দিছিলোঁ আৰু 1 কোটি টকা হ'ব মন্ত্ৰী ডাঙৰীয়া 1 কোটি টকা তেওঁলোকৰ টু দ্য পইণ্ট হ'ব লাগে কুৱেশ্যন। তেতিয়াহ'লে আমি নেক্সটৰ পৰা অকল পাঁচটা কুৱেশ্যন ল'ম, এটা কুৱেশ্যন আমাৰো। গতিকে তাৰে ইয়াতো দৰকাৰ নাই, চব কুৱেশ্যনৰ বহি আছে, বাকী কুৱেশ্যন বিচাৰি না নিবিচাৰে? 50 লাখ টকা পাব তেওঁলোকে। এণ্ড টু দ্য পইণ্ট মাত্ৰ। হয়, হয়, মন্ত্ৰী মহোদয়ে যিটো কথা কৈছে যে হাউলিত কেৱল লোকেল চুপাৰী, সেইটো নহয় ছাৰ। আপোনালোকে খবৰ কৰিব মই অধ্যক্ষ মহোদয়, হয়, গোটেই অসমৰ পৰাই চুপাৰী আহে, বৰাকবেলিৰ পৰা আহে, ম্যানমাৰৰ পৰাও ছাৰ চুপাৰী হাউলিত জমা হয়, তাৰ পৰাহে ৰাজস্থান আদি ৰাজ্যসমূহত যায়। গতিকে আমি যদি অলপ চেষ্টা কৰোঁ, আমি ছাৰ হাউলিত ডাঙৰ এটা চুপাৰীৰ পৰা উৎপাদিত সামগ্ৰী এখন ভাল মন্ত্ৰী ডাঙৰীয়া। আৰু দ্বিতীয় কথাটো ছাৰ, নাই দ্বিতীয় নালাগে আৰু দে, মন্ত্ৰী ডাঙৰীয়া, মন্ত্ৰী ডাঙৰীয়া, এইটোতো ছাৰ আগৰ কুৱেশ্যন, মোৰ দ্বিতীয় এটা আছে ছাৰ। আপুনি বৰপেটাত উদ্যোগৰ ওপৰত ব্যৱস্থা লোৱাৰ কথা কৈছে, এটা আপোনালোকে জানে। নাই নাই, কুৱেশ্যন আৱাৰটো তেনেকুৱা নচলিব। আব্দুল হৈছে আপুনি মন্ত্ৰী মহোদয়। গতিকে চুপাৰীৰ ক্ষেত্ৰৰ পৰা আপোনাক কৈছোঁ, তাতে যদি কোনোবাই যদি উদ্যোগ কৰে, চৰকাৰী উদ্যোগ নকৰে, চৰকাৰীভাৱে উদ্যোগ তাত স্থাপন নকৰে, যদি কোনোবা উদ্যোগপতিয়ে তাতে উদ্যোগ কৰে, তেতিয়াহ'লে উদ্যোগ বিভাগৰ পৰা যি সহায় লাগে চুপাৰী প্ৰচেছিং ইণ্ডাষ্ট্ৰীৰ কাৰণে আমি সকলোখিনি আপোনাসকলক মানে সহায় সহযোগ আমি কৰিব পাৰিম, সেই কথাখিনি আপোনাক আশ্বস্ত কৰিলোঁ। আৰু উত্তৰটো শুনক আপুনি। গতিকে আমি সেইখিনি সকলোখিনি আমি আশ্বস্ত কৰিছোঁ আপোনাসকলক, উদ্যোগ বিভাগৰ পৰা সেইখিনি কৰা হ'ব। খালি জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়াই কথা এটা কৈছিল ঝাৰিৰ উদ্যোগত, সেইটো ভাল খবৰ যে আমি ইণ্টাৰনেশ্যনেল এটা লিংক তেওঁলোকক লগাই দিছোঁ। দিগন্ত বৰ্মা। ছাৰ, মই আচলতে ছাৰ বৰপেটাৰ কথা ওলাইছে, কিন্তু ছাৰ বৰপেটা যাব লাগিলে ছাৰ বৰক্ষেত্ৰী হৈ যাব লাগে। না আপুনিও বৰপেটাৰ বিষয়টোৱে কওক। নহয় ছাৰ, বৰপেটাৰ কথাটোৱে কৈছোঁ। চেঙাত ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক কৰিম বুলি কৈছে ছাৰ। গতিকে মই আমাৰ মাননীয় উদ্যোগ মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যে আমাৰ বৰভাগৰ ওলাবৰীত 1/1/1996 মাননীয় ভূতপূৰ্ব ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জী ডাঙৰীয়াই এটা উদ্যোগ স্থাপনৰ কাৰণে তেখেতে কমিশ্যন কৰিছিল তাতে। সেইটো 2 বছৰমান চলাৰ পিছত কয়েল ইণ্ডাষ্ট্ৰী আছিলে, ৰছী বনোৱা উদ্যোগ, সেইটো ছাৰ হেৰি হৈ গ'ল, এতিয়া নচলিলে। এতিয়া সেই মাটিখিনি এতিয়াও পৰি আছে, প্ৰায় ছাৰ টোটেল 60-70 বিঘামান মাটি আছে ছাৰ, ৰাস্তা ঘাট আছে। মই মাননীয় উদ্যোগ মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ, মই লিখিছোঁ তেখেতক যে তেখেতে সেই এৰিয়াটো ছাৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰিব লাগে। মন্ত্ৰী ডাঙৰীয়া ডিক্লেয়াৰ দি দিলে হ'ল, ভাল হ'ব। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ দিগন্ত বৰ্মন ডাঙৰীয়াই যিটো কথা কৈছে সেইটো মই অৱগত হয়, আৰু তেখেতক মই যোৱাকালি মই নিজে পাৰ্চনেলি ৰিকুৱেষ্ট কৰিছোঁ এখন চিঠি আপুনি মোক দিয়ক। তেওঁ ইমাত্ৰ চিঠিখন মোক দিছে, গতিকে সেইটো কিবা এটা প্ৰচেছ কৰিব লাগিব। আৰু জাকিৰ হুছেইন। অধ্যক্ষ ডাঙৰীয়া, ইতিমধ্যে মাননীয় মন্ত্ৰী ডাঙৰীয়াই বৰপেটা জিলাৰ অন্তৰ্গত সৰুক্ষেত্ৰী সমষ্টিৰ কাঁহশিল্প আৰু ঢাৰি শিল্প সম্পৰ্কে কথাখিনি প্ৰথম প্ৰশ্নকৰ্তাৰ উত্তৰত কৈ গৈছে। কাৰণ এইকাৰণে কৈছে তেখেতে সুধিব বুলিও কৈছে, এই কথাখিনি এইকাৰণে কৈছে যোৱা 5টা বছৰে এইবিলাক লৈ বহুত আলোচনা কৰিছে, কিন্তু এতিয়া চিধাটো হোৱা নাই এতিয়ালৈকে। যোৱা 5টা বছৰে মন্ত্ৰী ডাঙৰীয়াই মোক প্ৰতিশ্ৰুতিও দিছিল, কাঁহশিল্পৰ কথা কৈছে, মাটিৰ কথা কৈছে, সেইটো মই একমত, ময়ো লাগিছিলোঁ, ডিচিৰ লগত এতিয়ালৈকে দিয়া নাই। কিন্তু চৰকাৰে যদি অলপ ইচ্ছা শক্তিটো বেছি বঢ়ায়, নিশ্চিতভাৱে মাটি ওলাব। 2 নম্বৰ কথা, যিটো ঢাৰি শিল্পৰ কথা কৈছে, যোৱা বিধানসভাত মানে এইটো কাৰ্যকালত প্ৰথম সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ কাৰ্যকালত মন্ত্ৰী ডাঙৰীয়াই ঢাৰি শিল্প নিজে পৰ্যবেক্ষণ কৰাৰ কাৰণে কয়াকুছিলৈ যোৱাৰ কথা কৈছিল, আৰু ময়ো প্ৰতিশ্ৰুতি দিছিলোঁ আপুনি গ'লে লোকেল মাছ মাংস শাক পাচলিৰে ভালকে এসাঁজ খুৱাম আৰু ঢাৰি শিল্পটো উদ্যোগ আদায় কৰি থাকিম। আজিলৈকে ঠগাই থাকিলে, আজিলৈকে নগ'ল। গতিকে মাননীয় আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি মই জানিব বিচাৰিছো যে এই যে কাঁহশিল্পৰ কাৰণে মাটি ডিচিয়ে দিয়া নাই, কিয় দিয়া নাই?
চৰকাৰে আৰু কিবা কৰণীয় তাত দায়িত্ব আছে নে নাই? আৰু ধাৰী শিল্পৰ কথাটো 5 বছৰে কৈ থাকিল আপোনাৰ জৰিয়তে মন্ত্ৰী ডাঙৰীয়া এটা ডেট বাৰ দিলে ভাল পাম। কেতিয়া যাব? নিশ্চয় এতিয়া কেতিয়া দিব। যাব আৰু কেতিয়ালৈ কৰিব? এই কথাটো মন্ত্ৰী মহোদয়। ভাল পাম। আমাৰ ওচৰৰে হয়। মোৰ লগৰে সমষ্টি অলপমান মৰমটো কমকে কৰে। সেইকাৰণে তাতে শেষ হৈ আহিব লাগে, ইয়ালৈকে আহিব নালাগে। নাই নাই, মই অধ্যক্ষৰে মৰম ঠিকে কৰোঁ। আৰু এটা কথা আছে, কিন্তু এতিয়া তেওঁলোকক আমি এটা ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনৰ লগত তেওঁলোকক আমি লিংক আপ কৰি দিছোঁ। গতিকে তেওঁলোকে এতিয়া ধাৰীটো লৈ যাব, পুনালৈকে লৈ যাব, লৈ এইটো অল অভাৰ ৱৰ্ল্ড তেওঁলোকে এক্সপৰ্ট কৰিব। কিন্তু এতিয়া তেওঁলোকে প্ৰতি মাহে 1 লাখ কিমান স্কুৱেৰ ফিট তেওঁলোকে বিচাৰিছে। গতিকে আমাৰ কয়াকুছিৰ আমাৰ এখন আমি ছ'চাইটি কৰি দিছোঁ ইণ্ডাষ্ট্ৰী ডিপাৰ্টমেণ্টৰ পৰা। তো ছ'চাইটিখনক ক'লোঁ যে 1 লাখ পাৰিব নাই? তেওঁলোকে কৈছে 1 লাখতকৈ আমাৰ কম হ'ব। গতিকে আমি কৈছোঁ যে 1 লাখতকৈ যদি কম হয় তো তেতিয়াহ'লে অন্যান্য ঠাইত আমাৰ যি ধাৰী হয় তেওঁলোকক ছ'চাইটিক আমি ক'ব কৈছোঁ, আৰু আমিও ইণ্ডাষ্ট্ৰী ডিপাৰ্টমেণ্টে সহযোগ কৰি দিম। গতিকে 1 লাখ স্কুৱেৰ ফিট যদি হয় প্ৰতি মাহে, তো তেতিয়াহ'লে এই আৰু আমি লগতে কৈও দিছোঁ যে পইচাটো যিটো কোম্পানীয়ে কিনিব, পইচাটো 60% এডভান্স দিব লাগিব কয়াকুছিৰ মানুহক, তাৰপিছতহে মানে ছাপ্লাইটো দিয়া হ'ব। গতিকে সেইটো এটা ভাল খবৰ আমাৰ কাৰণে আছে। এতিয়া আগন্তুক দিনত দেখা যাওক কি কৰা যায়। আপোনাক মাতিছে? নাই নাই নালাগে নালাগে। ছ'চাইটিৰ কথা কৈছে। কুৱেশ্যন নম্বৰ 63 নালাগে, এনেকুৱা ক'ব নাপায়। কুৱেশ্যন নম্বৰ 63। অধ্যক্ষ মহোদয়, এটা ইম্পৰ্টেণ্ট কথা আছিলে। মই কালিৰ পৰাই কৈ আছো, আগৰজন এমএলএ এটা কথা কৈছিলে যে ম্যানমাৰৰ পৰা চুপাৰি অহা, কুৱেশ্যন আৱাৰত ম্যানমাৰৰ পৰা চুপাৰি অহা কথাটো বহুত ইম্পৰ্টেণ্ট কথা। আমাৰ ম্যানমাৰৰ লগত এনেকুৱা কোনো চুক্তি নাই, গতিকে সংসদীয় পৰিক্ৰমা দিব লাগে। তেনেকুৱা নাপায়। যোনে যি মন যায় কৈ থাকিলে মই কালিৰ পৰাই কৈ আছো। মই কিন্তু এনেকুৱা ষ্ট্ৰিক্ট যদি একশ্যন ল'বলগীয়া হয় যে হাউচৰ পৰা আউট কৰা, মোক কিন্তু পিছত বেয়া পাব নালাগে। মই হাউচখনত যি 20টা প্ৰশ্ন দিছে, মই ভাবোঁ এই গোটেইখিনি ইম্পৰ্টেণ্ট। প্ৰত্যেকজন প্ৰশ্নকৰ্তা মানুহৰ নিজৰ নিজৰ সমষ্টিক ৰিপ্ৰেজেণ্ট কৰিছে, তেওঁলোকে ইয়াত সুবিধা পাব লাগে। আনৰ কুৱেশ্যনবিলাকক অনাহকতে কথা কৈ যদি থাকে, হাউচখন কেনেকৈ চলিব? গতিকে আমি ৰুলে এটা কৰিব লাগিব, অকল কুৱেশ্যনৰেহে এনচাৰ পাব, মানে ছাপ্লিমেণ্টাৰী নাপাব। এনেকুৱা ধৰণৰ ছিষ্টেম কৰিব লাগিব। আৰু যদি ডিছকাশ্যনেই হয়, কুৱেশ্যন আৱাৰ আমি ডিপাৰ্টমেণ্ট ৱাইজ 1 মাহ আমি এটা ডিপাৰ্টমেণ্ট দুদিন আলোচনা কৰিব লাগিব। গতিকে চাওক, মই বাৰে বাৰে কৈ আছো, চবে ভালদৰে ক'ব লাগে, শিষ্টাচাৰতে ক'ব লাগে। অসমীয়া ভাষা খুব সুন্দৰ, তাত মোক বেয়া ধৰণৰ আক্ৰমণাত্মক টাইপত কৈ পেলাই ভাষাটো গালি দিয়া ভাষাত কিয় ব্যৱহৃত কৰিব খুজিছে? ভালকৈ কথা পাতক চবে। তো কুৱেশ্যন নম্বৰ 63। মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে। মাননীয় অধ্যক্ষ মহোদয়, ইয়াতে মই উত্তৰটোত সম্পূৰ্ণ আশ্বস্ত হোৱা নাই। যিহেতু আমাৰ ইয়াত কোৱা হৈছে মোৰ ছেকশ্যন বিত যে কোনো নতুন পলিটেকনিক খোলা নহ'ব, কিন্তু 1 নম্বৰত কোৱা হৈছে যে প্ৰতিখন জিলাতে পলিটেকনিক কৰা হৈছে। দেখিছোঁ 16খন জিলাত পলিটেকনিক কৰা হৈছে, অসমৰ 33খন জিলা। সেই গতিকে মোষ্ট অফ দ্য ডিষ্ট্ৰিক্টছ আৰ অলৰেডি কভাৰ্ড বুলি ক'লেও দৰং জিলাত 2013 চনতে এখন পলিটেকনিকৰ আধাৰশিলা হৈছিল, সেইখনৰ কাম এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই। সেইখন সোনকালে কৰিলে ভাল পাম। আৰু মই একেবাৰে কৈ দিছোঁ, আৰু উইল দ্য গভৰ্ণমেণ্ট ছেট আপ ফিচাৰী কলেজেছ এণ্ড ভেটেনেৰী কলেজেছ ইন ভেৰিয়াছ এৰিয়াজ অফ আছাম। মহোদয়, এইটো চৰকাৰে কৈছে এনেকুৱা কোনো পৰিকল্পনা নাই, কিন্তু আমি বিবেচনা কৰিলে ভাল পাম। যিহেতু যোৱা বহু বছৰ ধৰি ৱৰ্ল্ড বেংকৰ পইচা লৈ ঘৰে ঘৰে ফিচাৰী, ঘৰে ঘৰে মাছ অথবা স্বনিৰ্ভৰভাৱে পশুপালন, গাহৰি পালন এইবিলাকৰ কাৰণে চৰকাৰে অনুদান আগবঢ়াই আছে, বেংকৰ ঋণ লৈ আছে। সেইবিলাক যাতে সফল হ'ব পাৰে, তাৰ বিজ্ঞানসন্মত প্ৰশিক্ষণৰ বাবে যদি প্ৰতি জিলাতো এনেকুৱা এখন কলেজ হয়, তেতিয়াহ'লে নিবনুৱা সমস্যা সমাধানত সুবিধা হ'ব। আৰু ইয়াৰ লগতে মই মোৰ শিৱসাগৰ জিলাৰ নাজিৰা মহকুমাতো কোনো ইঞ্জিনিয়াৰিং কলেজ অথবা চৰকাৰী বিদ্যালয় এখনৰ বাবে বিবেচনা কৰিবলৈ অনুৰোধ জনাইছোঁ। মাননীয় অধ্যক্ষ মহোদয়, তেখেতে সন্তুষ্ট হোৱা নাই বুলি কৈছে যে তেখেতৰ উত্তৰটো নিগেটিভ, যে নতুন পলিটেকনিক প্ৰতিষ্ঠা কৰাৰ পৰিকল্পনা চৰকাৰে নাই বুলি কৈছে। কিন্তু যদি প্ৰশ্নটো তেখেতে বুজাটো ভুল হৈছে, আমি প্ৰশ্ন সাপেক্ষে প্ৰশ্নটো আছিল যে মহকুমাত, সাব ডিভিজনত নতুন পলিটেকনিক প্ৰতিষ্ঠা কৰা হ'ব নেকি?
আমি কৈছোঁ সাব ডিভিজনত প্ৰতিষ্ঠা কৰাৰ মানে প্ৰতি সাব ডিভিজনত প্ৰতি মহকুমাত পলিটেকনিক প্ৰতিষ্ঠা কৰাৰ আমাৰ কোনো পৰিকল্পনা নাই সেই কথাটোৱে কৈছোঁ এইটো জিলা হিচাপে আমি ইতিমধ্যে 26খন পলিটেকনিক প্ৰতিষ্ঠা কৰা হ'ল এই 26খনৰ ভিতৰত 16খনেই নতুন এই 16খন নতুন আৰু ইয়াৰ ওপৰঞ্চি আৰু 8খন পলিটেকনিক আমি নতুনকৈ প্ৰস্তাৱ কৰিছোঁ সেই 8খন পলিটেকনিকো নিশ্চিতভাৱে খুব সোনকালে সেইখিনি কাৰ্যকৰী হ'ব আৰু কাৰ্যকৰী হোৱাৰ পাছত এই 26খন তাৰ লগত আৰু 8খন অৰ্থাৎ 34খন পলিটেকনিক আমাৰ অসমত প্ৰতিষ্ঠা হ'ব আৰু 34খন পলিটেকনিক হোৱাৰ পাছত সৰ্বমুঠ আমি 5875 গৰাকী ছাত্ৰ ছাত্ৰীক ইয়াতে পলিটেকনিক শিক্ষাদান কৰিব পাৰিম ঠিক একেধৰণে তেওঁ যি ইঞ্জিনিয়াৰিং কলেজৰ কথা উল্লেখ কৰিছিলে ইঞ্জিনিয়াৰিং কলেজৰ সংখ্যাও আমি 3খনৰ পৰা এতিয়া 7খনলৈকে গ'লো অৰ্থাৎ 7খন আমাৰ ফাংচনেল ইঞ্জিনিয়াৰিং কলেজ আছে আৰু য'ত আমি 1815 গৰাকী ছাত্ৰ ছাত্ৰীক পাঠদান কৰি আছো ইয়াৰ উপৰি আৰু 6খন ইঞ্জিনিয়াৰিং কলেজ চৰকাৰে প্ৰস্তাৱ কৰিছে শুৱালকুছি বিহালী বঙাইগাঁও ওদালগুৰি নগাঁও আৰু নলবাৰী আৰু এই 6খন ইঞ্জিনিয়াৰিং কলেজ প্ৰতিষ্ঠা হোৱাৰ পাছত আমাৰ সৰ্বমুঠ সিট কেপাচিটি 2895 লৈকে বৃদ্ধি পাব ফিচাৰী কলেজৰ কথা তেখেতে উল্লেখ কৰিছে কিন্তু মই তেখেতক মাননীয় অধ্যক্ষ মহোদয় আপোনাৰ জৰিয়তে জনাও যে আমাৰ ফিচাৰী ভেটেনেৰি কৃষি এই গোটেইখিনি আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ অধীনত হয় আৰু আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিখন কৃষি বিভাগৰ অধীনত আছে সেইখন শিক্ষা বিভাগৰ অধীনত নাই গতিকে ফিচাৰী কলেজ কৰবাত আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰাহে কৈছোঁ যে আমাৰ কোনো পৰিকল্পনা নাই ফিচাৰী কলেজ খোলাৰ কাৰণে বা ভেটেনেৰি কলেজ খোলাৰ কাৰণে এগ্ৰিকালচাৰ বিভাগে কি কৰিব সেইটো এগ্ৰিকালচাৰ সংক্ৰান্ত তেখেতসকলে জনাব ধন্যবাদ দৰঙৰখনৰ বিষয়ে উল্লেখ কৰিলে ভাল পাম 2013 চনত আধাৰিলা স্থাপন হোৱা যিখন অধ্যক্ষ মহোদয় আমাৰ যিকেইখন প্ৰপ'জড সেইকেইখন মই কৈ দিব বিচাৰিছোঁ দৰং পলিটেকনিক মঙলদৈ গতিকে এখন মঙলদৈ এখন প্ৰস্তাৱিত অৱস্থাত আছে আধাৰিলা স্থাপন কৰিছে খুব সোনকালে নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব তাৰ উপৰি আছে আমাৰ ধুবুৰী ডিমা হাছাও কাৰ্বি আংলঙৰ বৈঠালাংছুত নগাঁও পলিটেকনিক হাজো পলিটেকনিক হাজোত মাজুলী আৰু টিংখং পলিটেকনিক এই 8খন নতুন প্ৰস্তাৱিত আধাৰিলা কৰবাত স্থাপন হৈছে নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব প্ৰশান্ত মাননীয় অধ্যক্ষ মহোদয় আপোনাৰ জৰিয়তে মই মন্ত্ৰী মহোদয়ৰ পৰা এটা উত্তৰ বিচাৰিছোঁ আমাৰ ডিব্ৰুগড়ৰ যিখন পলিটেকনিকেল সেইখন আজি 50 বছৰতকৈ বেছি হ'ল ডিব্ৰুগড় যোৰহাটৰ প্ৰিন্স অফ ৱেলছ নগাঁও গুৱাহাটী অতি জৰাজীৰ্ণ অৱস্থা মই সদনত মন্ত্ৰী মহোদয়ৰ পৰা এটা প্ৰশ্ন উত্তৰ বিচাৰিছোঁ যে অতি সোনকালে এইটো আমি নতুনকৈ কৰাৰ ক্ষেত্ৰত বা ৰিমডেলিং কৰাৰ ক্ষেত্ৰত কিবা ব্যৱস্থা হাতত ল'ব নেকি মন্ত্ৰী ডাঙৰীয়া অধ্যক্ষ মহোদয় নিশ্চিতভাৱে কেৱল ডিব্ৰুগড় পলিটেকনিক নহয় আমাৰ পুৰণা যিমানকেইখন পলিটেকনিক আছে সেই পলিটেকনিক কেইখনৰ আন্তঃগাঁথনি বহুত পুৰণি হৈছে আৰু বাউণ্ডেৰী ৱালো বহু ক্ষেত্ৰত প্ৰয়োজন হৈছে তাৰ কাৰণে আমাক যথেষ্ট পুঁজিৰ প্ৰয়োজন আৰু এবাৰ মোৰ সৌভাগ্য হৈছে বিত্তমন্ত্ৰীৰ কাষতে আসন লাভ কৰাৰ কাৰণে গতিকে মই বিত্তমন্ত্ৰীক ইতিমধ্যে অনুৰোধ জনাইছোঁ যে আমাৰ পলিটেকনিক কেইখন পুৰণা পলিটেকনিক কেইখনৰ মান উন্নত কৰাৰ কাৰণে আন্তঃগাঁথনি উন্নত কৰাৰ কাৰণে পুঁজি আবণ্টন দিয়াৰ কাৰণে গতিকে আগন্তুক দিনত পুঁজি সাপেক্ষে এই পলিটেকনিক কেইখনৰ মান উন্নত কৰা হ'ব সুশান্ত বৰগোহাঁই অধ্যক্ষ মহোদয় অতি সৌভাগ্যৱান আছিলোঁ যোৱাবাৰ বিধায়ক থাকোঁতে এখন পলিটেকনিক শিৱসাগৰ পলিটেকনিকখন মোৰ থাওৰা সমষ্টিতে আছিলে ইতিমধ্যে পাঠদানো হ'ল আৰু ষ্টুডেণ্ট ওলালেও এতিয়া কথাটো হ'ল যে পলিটেকনিকখনত যিসকল কৰ্মৰত কৰ্মচাৰী আছে সেইসকলক প্ৰথম পৰ্যায়ত ঠিকা ভিত্তিত এটা প্ৰতিষ্ঠানে তেওঁলোকক চলাইছিলে কাৰণে পলিটেকনিকখন চলিলে আৰম্ভণিতে কিন্তু এতিয়া তেওঁলোকৰ প্ৰায় 4-5 মাহ দৰমহা বন্ধ চৰকাৰে তেখেতসকলৰ দৰমহা ৰেগুলাৰাইজ কৰা বা চাকৰি নিয়মীয়াকৰণ কৰা কিবা ব্যৱস্থা হাতত লৈছে নেকি আৰু যদি লোৱা নাই অতি সোনকালে লৈ
এই যিখিনি অলৰেডি কাৰ্যক্ষম হোৱা পলিটেকনিক মানে অলৰেডি পাঠদান হৈ বেটছ ওলাই গ'ল, এই পলিটেকনিকখনৰ যিসকল কৰ্মচাৰী সেইসকলক কৰ্মচাৰীসকলকো ভৱিষ্যতৰ কাৰণে আৰু পলিটেকনিকবিলাক জীয়াই ৰাখিবৰ কাৰণে কিবা ব্যৱস্থা লৈছে নেকি আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ে জানিব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, সমগ্ৰ বিশ্বজুৰি এতিয়া হিউমেন ৰিচোৰ্চ ৰিক্ৰুইট কৰাৰ ক্ষেত্ৰত আউটচোৰ্চিংটো এটা প্ৰমাণিত পদ্ধতি, যে কোনো বিভাগে বা কোনো কোম্পানীয়ে পোনপটীয়াকৈ নিজে নিযুক্তি নিদি পেলাই এটা অন্য এজেঞ্চিৰ জৰিয়তে বিভিন্ন কৰ্মচাৰী নিযুক্তি দিয়ে বা আউটচোৰ্চ কৰে। একেধৰণে এই পলিটেকনিকসমূহতো এটা থাৰ্ড পাৰ্টিৰ জৰিয়তে মানে নন টিচিং ষ্টাফ পলিটেকনিকসমূহত নিযুক্তি দিয়া হৈছিল, এতিয়াও কৰ্মৰত অৱস্থাত আছে। কিন্তু এই সম্পৰ্কে আমি বিভিন্ন কৰ্মচাৰী তেওঁলোকৰ সংগঠনসমূহৰ পৰা মাননীয় কিছু বিধায়কৰ পৰা আমি কিছু আবেদন নিবেদন পাইছোঁ বিষয়টো পুনৰ পৰীক্ষা কৰিবৰ কাৰণে। আৰু মই সদনক জনাব বিচাৰোঁ যে এই আউটচোৰ্চ কৰা পদ্ধতিটো বা থাৰ্ড পাৰ্টিৰ জৰিয়তে নন টিচিং ষ্টাফ পলিটেকনিকসমূহত নিযুক্তি দিয়া বিষয়টো এইটো আমাৰ বিবেচনাৰ অধীন হৈ আছে। বিষয়টো আমি পৰীক্ষা কৰি আছোঁ। খুব সোনকালে আমি ইয়াৰ ওপৰত এটা সিদ্ধান্ত গ্ৰহণ কৰিম। অধ্যক্ষ মহোদয়, পলিটেকনিকৰ সংখ্যাটো দেখি ভাল লাগিছে, আৰু হওক, বেয়া নালাগিব। কিন্তু পলিটেকনিকৰ পৰা যিসকল শিক্ষা আহৰণ কৰি ওলাব তেওঁলোকৰ কিমান স্কোপ আছে ব্যক্তিগতভাৱে নিয়োজিত হোৱাৰ কাৰণে, আৰু ব্যক্তিগত খণ্ডত নিয়োজিত হোৱাৰ কাৰণে কি আছে মই নাজানো সংখ্যাটো, কিন্তু চৰকাৰীভাৱে এই পলিটেকনিক পাছ কৰাসকলৰ নিযুক্তিৰ বাবে কিবা স্কোপ আছে নেকি? লগতে মোৰ তাতো এখন পলিটেকনিক আছে যিখন আজিৰ পৰা ৩৫ বছৰ আগতে হৈছিল, ভেৰগাঁও সেইখনৰ অৱস্থা খুব বেয়া, বিল্ডিঙৰ অৱস্থা। গতিকে ৰিপেয়াৰিঙৰ প্ৰয়োজন হৈছে। গতিকে ৰিপেয়াৰিঙৰ ব্যৱস্থাটো আপুনি অলপ আগতে কৈছে যে ফাইনেন্স মিনিষ্টাৰ ডাঙৰীয়ানীক আপুনি অনুৰোধ জনাইছে। মই ভাবোঁ অনুৰোধটো আৰু বেছি শক্তিশালী কৰি সেইবিলাক ৰিপেয়াৰিং কৰাৰ ব্যৱস্থা কৰিব নেকি মন্ত্ৰী মহোদয়? মাননীয় অধ্যক্ষ মহোদয়, নিযুক্তিৰ কাৰণে বিষয়টো আমাৰ ইণ্ডাষ্ট্ৰি এণ্ড কমাৰ্চ ডিপাৰ্টমেণ্টে চাব। আমাৰ লেবাৰ এণ্ড এমপ্লয়মেণ্ট ডিপাৰ্টমেণ্ট আছে। গতিকে আমাক ইঞ্জিনিয়াৰৰ প্ৰয়োজন আছে, এই কথাটোত কোনো সন্দেহ নাই। আমাক জুনিয়ৰ ইঞ্জিনিয়াৰৰ প্ৰয়োজন আছে, এই কথাটোতো আমাৰ কোনো সন্দেহ নাই। আৰু মাৰ্কেটখন, জব মাৰ্কেটখন কেৱল আমি অসমখন চোৱা উচিত নহয়, আমি সমগ্ৰ ভাৰতবৰ্ষখনকে জব মাৰ্কেট হিচাপে চাব লাগে। আৰু তাৰ কাৰণে আমাৰ ফেকাল্টি ডেভেলপমেণ্ট আৰু ষ্টুডেণ্টখিনিৰো এপ্টিটিউড ডেভেলপমেণ্ট কৰাৰ কাৰণে ব্যৱস্থা নিশ্চিতভাৱে সকলোৱে মিলি পেলাই গ্ৰহণ কৰিব লাগিব। মই পুনৰবাৰ আপোনাক প্ৰতিশ্ৰুতি দিছোঁ, আপোনালোকৰ সমষ্টিত যিখন পলিটেকনিক আছে ৩৫ বছৰ পুৰণি হ'ল বুলি কৈছে, মই আগতে কৈছোঁ ইয়াৰ আন্তঃগাঁথনিসমূহৰ ৰিন'ভেশ্যন কৰাৰ কাৰণে বা নৱনিৰ্মাণ কৰাৰ কাৰণে আমি বিত্ত বিভাগৰ পৰা পুঁজিৰ আবণ্টন বিচাৰিছোঁ, আৰু পুঁজি সাপেক্ষে আমি এইখিনি মেৰামতি বা পুনৰ নিৰ্মাণৰ ব্যৱস্থা গ্ৰহণ কৰিম। কুৱেশ্যন নম্বৰ 64। অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। অধ্যক্ষ মহোদয়, এই কুৱেশ্যনটো এই বহুবাৰ বিধানসভাত মোৰ উপস্থাপন কৰা হৈছিল। কিন্তু আজি শিক্ষামন্ত্ৰী মহোদয়ে এটা স্পষ্টীকৰণ দিছে যে তিৱাৰ ভাষা শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত সোনকালে ব্যৱস্থা গ্ৰহণ কৰা হ'ব, আৰু 30জন তিৱা শিক্ষকক নিযুক্তি দিয়া ব্যৱস্থা গ্ৰহণ কৰা হৈছে। যে প্ৰতি বিধানসভাতে এই কথাটো কয়। গতিকে এইবাৰ শিক্ষামন্ত্ৰী মহোদয়ক মই আহ্বান জনাইছোঁ আপোনাৰ মোৰ জৰিয়তে যে জাতি জনগোষ্ঠী হেৰাই যোৱা ভাষা সংস্কৃতিসমূহ ৰক্ষা কৰিবৰ কাৰণে আমাৰ সকলোৰে দায়িত্ব আছে। অতি পৰিতাপৰ বিষয়, মোৰ সমষ্টিত এবাৰবাৰী হাইস্কুলত 1995 চনত কোনো এজন তাত মুছলমান ছাত্ৰ ছাত্ৰী নাই, তাত এজন আৰবী শিক্ষক নিযুক্তি দিছিল। গতিকে বৰ দুখৰ কথা
আজি ভাৰতবৰ্ষৰ স্বাধীনতা ৭৬ বছৰ অতিক্ৰম কৰিলে এই তিৱাসকলৰ ভাষাৰ সংস্কৃতিৰ কাৰণে কোনো ব্যৱস্থা নকৰিলে। গতিকে কিমানজন শিক্ষক আৰু কিমানজন ইয়াত মন্ত্ৰী গ'ল, আহিলা গ'ল, কিন্তু এই তিৱাৰ ভাষাৰ কাৰণে কোনো চিন্তা নকৰিলে। গতিকে শেহতীয়াকৈ শিক্ষামন্ত্ৰী মোক আশ্বাস দিছে, এই আশ্বাসটো কিমান ফলপ্ৰসূ হ'ব চিন্তনীয় বিষয়। আৰু এটা প্ৰশ্ন আছে, মাননীয় অধ্যক্ষ মহোদয়, আপুনি প্ৰশ্নটো কৰক। এবাৰ উত্তৰ দিব তেখেতে। 2019 চনত অসমত 12খন চৰকাৰী মহাবিদ্যালয় স্থাপন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছিল আৰু মৰিগাঁও জিলাত এখন স্থাপন কৰা উল্লেখ কৰিছিল শিক্ষামন্ত্ৰী, বিগত শিক্ষামন্ত্ৰীয়ে। ইতিমধ্যে শিক্ষামন্ত্ৰী মহোদয়ে মোক মাটি চাবলৈ ব্যৱস্থা গ্ৰহণ কৰিছিল, মোক আশ্বাস দিছিল। আজি মই এই প্ৰশ্নৰ উত্তৰত পালোঁ যে ইতিমধ্যে লাহৰীঘাট সমষ্টিত এই চৰকাৰী মহাবিদ্যালয় অনুমোদন দিয়া হৈছে। যে কেতিয়া দিয়া হ'ল মই নাজানিলোঁ। যে লাহৰীঘাট এটা বানপীড়িত অঞ্চল, তাত মাটি নাই, যে কেনেকৈ অনুমোদন দিলে। য'ত মোক মাটি চাবলৈ দিছিল বিগত শিক্ষামন্ত্ৰীয়ে, গছৰ গুৰিত, মোৰ সমষ্টি গছৰ গুৰিত মই মাটিৰ ব্যৱস্থা কৰিছিলোঁ। আজি হঠাতে এই উত্তৰটো পালোঁ যে লাহৰীঘাটত অনুমোদন দিয়া হৈছে। এতিয়া কেনেকৈ অনুমোদন দিলে মই মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ ডাঙৰীয়া, আপোনাৰ জৰিয়তে মই মাননীয় সদস্যজনক এইটো জনাব বিচাৰিছোঁ যে 1997 চনত যিখন চৰকাৰৰ লগত এক আলোচনা মৰ্মে তিৱা ভাষাক প্ৰাথমিক বিদ্যালয়ত প্ৰৱৰ্তন কৰাৰ কাৰণে সিদ্ধান্ত হৈছিল, তাত বহুখিনি অস্পষ্টতা আছিল। ইয়াক কোনো প্ৰাথমিক, তাৰমানে ক্লাছ 1-2ত প্ৰৱৰ্তন কৰাৰ কাৰণে সিদ্ধান্ত লোৱা হোৱা নাছিল। সিদ্ধান্তটো আছিল যে পৰীক্ষামূলকভাৱে 3য় আৰু 4ৰ্থ শ্ৰেণীত ইয়াক প্ৰৱৰ্তন কৰা হ'ব। একজেক্ট ভাষাটোৰ ষ্টেটাছ কি হ'ব এই কথাটো স্পষ্ট হোৱা নাছিল। ইতিমধ্যে নতুন শিক্ষানীতি আহিছে। নতুন শিক্ষানীতিটো মাতৃভাষাৰ মাধ্যমত শিক্ষাদান কৰাৰ কথা কৈছে। তাৰ লগতে এইবাৰ আমাৰ চৰকাৰখনে বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ ভাষা, কৃষ্টি, সংস্কৃতি, ঐতিহ্য, পৰম্পৰা, জনবিশ্বাস এইবিলাকক সন্মান কৰাৰ কাৰণে বহুকেইটা পদক্ষেপ গ্ৰহণ কৰিছে। আজি আপোনালোক দেখিছে, আমি সকলোৱে ডিঙিত এখন গামোচা লৈ আছোঁ। এই গামোচাখন তিৱা সম্প্ৰদায়ৰ গামোচা। সমগ্ৰ তিৱা জাতিৰ সন্মানৰ প্ৰতিয়ে আমাৰ লক্ষ্য কৰি আজি আমি এই গামোচাখন লৈছোঁ। গতিকে ইয়াত কোনো সন্দেহ থাকিব নালাগে, আমাৰ চৰকাৰখনৰ সদিচ্ছা আছে আৰু এতিয়া আমি তাক খুব পদ্ধতিগতভাৱে আমি কাৰ্যকৰী কৰাৰ কাৰণে আগবাঢ়িছোঁ। যোৱা কিছুদিন আগত অসমৰ বিভিন্ন জনগোষ্ঠীয় সাহিত্য সভাসমূহ আৰু লগতে অসম সাহিত্য সভাৰ সহযোগত আমি এটা ভাষা নীতি গ্ৰহণ কৰিছিলোঁ। ইতিমধ্যে সেই ভাষা নীতিটোৰ অধিসূচনাও জাৰি হৈছে, যিটো ভাষা নীতিৰ অধীনত জনজাতীয় ভাষা যিসমূহ মাধ্যম নহয়, মাধ্যম নহ'লেও সেই ভাষাসমূহ বিদ্যালয়ত যাতে শিক্ষা লাভ কৰিব পাৰে তাৰ কাৰণে এটা নিৰ্দিষ্ট নীতি লোৱা হৈছে। যিসকল ছাত্ৰ ছাত্ৰী অসমীয়া মাধ্যমৰ বিদ্যালয়ত পঢ়ে তেওঁলোকৰ কাৰণে ফাৰ্ষ্ট লেংগুৱেজ অসমীয়া, দ্বিতীয় ভাষা তেওঁলোকৰ কাৰণে ইংৰাজী, তৃতীয় ভাষা পঢ়াৰ ক্ষেত্ৰত আগতে আছিল যে 100 নম্বৰ হিন্দীয়ে পঢ়িব, কিন্তু সেই 100 নম্বৰটো ভাগ কৰি পেলাই 50 নম্বৰ হিন্দী আৰু 50 নম্বৰ তিৱা অধ্যুষিত অঞ্চলৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে 50 নম্বৰ তেওঁলোকে যাতে তিৱা ভাষা পঢ়িব পাৰে তাৰ ব্যৱস্থা এই ভাষা নীতিটোৰ ভিতৰত কৰা হৈছে। বা কোনোবাই যদি মিচিং ভাষা পঢ়িব বিচাৰে বা কোনোবাই যদি ৰাভা ভাষা পঢ়িব বিচাৰে সেই ব্যৱস্থাটো কৰা হৈছে। ইয়াৰ লগতে আজি বড়ো মাধ্যমৰ যিসমূহ আমাৰ স্কুল আছে তাতো কেতিয়াবা প্ৰশ্ন উত্থাপন হয় যে তেওঁলোকে অসমীয়া নপঢ়িব নেকি বা এই অসমৰটো ৰাজ্য ভাষা, কোনোবাই যদি ইচ্ছা কৰে জানিলে ভাল। গতিকে আজি বড়ো মাধ্যমৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে এই ব্যৱস্থাটো কৰা হৈছে যে তেওঁলোকৰ কাৰণে ফাৰ্ষ্ট লেংগুৱেজ বড়ো, ছেকেণ্ড লেংগুৱেজ ইংলিছ, থাৰ্ড লেংগুৱেজ 50 নম্বৰৰ হিন্দী পৰীক্ষা আৰু 50 নম্বৰৰ অসমীয়া পৰীক্ষা। অসমীয়া ভাষা নিশ্চিতভাৱে আটাইবিলাক ভাষাই থাকিব আৰু ঠিক তেনেকৈ
অসমীয়া ভাষী ছাত্ৰ ছাত্ৰীৰ কাৰণে যিসকলৰ কাৰণে ফাৰ্ষ্ট লেংগুৱেজ অসমীয়া, ছেকেণ্ড লেংগুৱেজ ইংলিছ, কিন্তু তেওঁ ধেমাজি জিলাৰ এজন ছাত্ৰ যাৰ মাতৃভাষা মিচিং নহয়, মাতৃভাষা অসমীয়া, তেওঁ যদি মিচিং ভাষাটো শিকিব বিচাৰে, পঢ়িব বিচাৰে, তেনেহ'লে এই ভাষা নীতিৰ অধীনত সেই ছাত্ৰ বা ছাত্ৰীগৰাকীক মিচিং ভাষা শিক্ষা দান কৰাৰো এটা ব্যৱস্থা ইয়াতে কৰা হৈছে। এই যিটো ভাষা নীতি আছে, ভাষা নীতিটো এতিয়া আমি প্ৰয়োগ কৰিব ওলাইছোঁ। তাৰ লগতে আৰু এটা বৰ ভাল সংবাদ আমাৰ মাননীয় সদস্যগৰাকীক আপোনাৰ জৰিয়তে মই জনাব বিচাৰিছোঁ। এইটো হ'ল যে বহু ঠাইত কথিত ভাষাটো, ঘৰত কোৱা ভাষাটো বেলেগ, মাধ্যমৰ ভাষাটো বেলেগ। এতিয়া আমাৰ শিক্ষা বিভাগৰ তৰফৰ পৰা প্ৰাথমিক খণ্ডতে আমি এই ঘৰত কোৱা ভাষাটোৰ পাঠ্যপুথি প্ৰস্তুত কৰি প্ৰাইমেৰী, লোৱাৰ প্ৰাইমেৰীত সেই ভাষাৰ জৰিয়তে প্ৰাথমিক শিক্ষা দান কৰাৰ এটা নীতি গ্ৰহণ কৰিছোঁ। চাহ বাগান অঞ্চলৰ আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে, চাহ বাগান অঞ্চলৰ যিসকল ছাত্ৰ ছাত্ৰী আছে, মেজৰিটি তেওঁলোকে চাদ্ৰী ভাষাত তেওঁলোকে ঘৰত কথোপকথন কৰে। চাদ্ৰী ভাষা শব্দবিলাক অসমীয়া ভাষাৰ পাঠ্যপুথিৰ শব্দৰ লগত একে নহয়। গতিকে ইয়াত এটা গেপ থাকে। সেই ব্ৰিজিং মেটেৰিয়েল হিচাপে আমি চাদ্ৰী ভাষাৰ পাঠ্যপুথি ইতিমধ্যে আমি প্ৰস্তুত কৰিছোঁ এক আঁচনিৰ জৰিয়তে, আৰু ক্লাছ 1ৰ পৰা 5লৈকে আমি সেই চাদ্ৰী ভাষাৰ মাধ্যমেৰে আমি ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰাৰ লগে লগে অসমীয়া ভাষাটোতো তেওঁলোকে যাতে ব্যুৎপত্তি লাভ কৰিব পাৰে তাৰ ব্যৱস্থা কৰিম, যাতে যেতিয়াই তেওঁ আপাৰ প্ৰাইমেৰীলৈ প্ৰমোশ্যন হ'ব, আপাৰ প্ৰাইমেৰীত তেওঁ অসমীয়া ভাষাত সুন্দৰভাৱে যাতে শিক্ষা গ্ৰহণ কৰিব পাৰে। বাগান অঞ্চলত এইটো কৰাৰ লগে লগে যিসমূহ তিৱা গাঁৱত তিৱা ভাষা ঘৰত কয়, যিসমূহ তিৱা ভাষা ঘৰত কয়, সেই স্কুলবিলাকত ব্ৰিজিং মেটেৰিয়েল হিচাপে আমি এই বছৰৰ পৰাই প্ৰাথমিক স্কুলত তিৱা ভাষাৰ পাঠ্যপুথি দান কৰিম বুলি পেলাই মই আজি আপোনালোকৰ ওচৰত আপোনাক মাননীয় সদস্যগৰাকীক জনাইছোঁ। ইয়াৰ উপৰি যিসকলে তিৱা ভাষা, মিচিং ভাষা বা কাৰ্বি ভাষা তাক ইলেক্টিভ ছাবজেক্ট হিচাপে মানে হাইস্কুলত, ছেকেণ্ডেৰী পৰ্যায়ত ইয়াক এটা ভাষা বিষয় হিচাপে পঢ়িব বিচাৰে, ইতিমধ্যে আমি বিভিন্ন সাহিত্য সভাসমূহৰ লগত আলোচনা কৰিছোঁ যে তেওঁলোকে আমাক পাঠ্যপুথি প্ৰণয়ন কৰি দিয়ক। প্ৰাইমেৰী, লোৱাৰ প্ৰাইমেৰীত আমি ইয়াক ব্ৰিজিং লেংগুৱেজ হিচাপে ইউজ কৰাৰ উপৰি ইয়াক এটা ইলেক্টিভ ছাবজেক্ট হিচাপে পঢ়াৰ সুবিধাটো আমি ছেকেণ্ডেৰী পৰ্যায়ত দিব বিচাৰিছোঁ। আৰু সেইটো যোনে ইচ্ছা কৰে, এজন বেংগলী মাধ্যমৰ ছাত্ৰ ছাত্ৰীয়ে যদি ইচ্ছা কৰে যে মই মোৰ অঞ্চলত বহুত বড়ো ভাষী মানুহ আছে, মই বড়ো ভাষাটো শিকিম, তেনেহ'লে ছেকেণ্ডেৰী পৰ্যায়তে সেই বেংগলী মাধ্যমৰ ছাত্ৰ বা ছাত্ৰীগৰাকীক বড়ো ভাষা শিকাৰ সুবিধাটো আমি দিব বিচাৰিছোঁ। বা যিসকলে বিচাৰে যে তিৱা ভাষা শিকিম, তিৱা ভাষা শিকাৰ আমি সুযোগটো দিব বিচাৰিছোঁ। এইখিনি আমি এই আগন্তুক বছৰটোত আমি কাৰ্যকৰী কৰিম আৰু ই এটা ডাঙৰ পৰিৱৰ্তন আনিব। ইয়াৰ লগতে বাকী তেখেতে যিখিনি প্ৰশ্ন কৰিছে, যিটো বদলীকৰণৰ কথা, আমি সকলোৱে জানো যে যোৱা বিধানসভাতে বদলীকৰণৰ এখন বিশেষ আইন গৃহীত হৈছিল আৰু সেই আইনতে কোৱা হৈছিলে যে মানুহৰ দ্বাৰা হিউমেন ইণ্টাৰফাৰেঞ্চৰ দ্বাৰা মেনুৱেলি শিক্ষক বদলীকৰণ কৰা প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে বন্ধ কৰা হৈছে। সম্পূৰ্ণ অনলাইন ব্যৱস্থাৰ জৰিয়তে এটা পৰ্টেলৰ জৰিয়তে নিৰ্দিষ্ট চৰ্ত সাপেক্ষে শিক্ষকসকলৰ বদলীকৰণ বা তেওঁলোকৰ ৰেচনেলাইজেশ্যন, য'ত কম শিক্ষক আছে তাত শিক্ষক দিয়া, জিৰ' স্কুলবিলাক, আমাৰ জিৰ' টিচাৰ স্কুলবিলাক নাইকিয়া কৰা, ছিংগুল টিচাৰ স্কুলবিলাক নাইকিয়া কৰা, ইয়াৰ কাৰণে এটা অনলাইন পৰ্টেল হ'ব। পৰ্টেলটো নিৰ্মাণ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। খুব সোনকালে আমি এই পৰ্টেলটো মুকলি কৰি দিম। গতিকে এই পৰ্টেল মুকলি হোৱাৰ লগে লগে যোগ্য বিবেচিত সকলো লোকে ইয়াতে আবেদন কৰিব পাৰিব আৰু চৰকাৰে ইয়াত নীতিগতভাৱে আইনৰ অধীনত তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিব বা ট্ৰেন্সফাৰবিলাক কাৰ্যকৰী কৰিব। ইয়াৰ পাছত শেষ উত্তৰটো তেখেতে এখন মডেল ডিগ্ৰী কলেজ মৰিগাঁও ডিষ্ট্ৰিক্টত এখন এলটমেণ্ট হৈছে, এইখন ৰাষ্ট্ৰীয় উচ্চ শিক্ষা অভিযানৰ অধীনত, আৰু এইটো লাহৰীঘাটত ইতিমধ্যে স্থান নিৰ্বাচন হৈছে। BCৰ পৰা ৰিপৰ্ট পালে, লেণ্ড এলটমেণ্ট পোৱাৰ লগে লগে এইখনৰ নিৰ্মাণ আৰম্ভ হ'ব। এইখিনিয়ে মই তেখেতক আপোনাৰ জৰিয়তে জনালোঁ। ধন্যবাদ। আপোনাৰ এনচাৰটো বহুত দীঘল কৰি দিলে, আৰু কিবা থাকিল জানো? নাই, দীঘল হৈছে, দীঘল হ'বই।
মানে আপুনি টু দা পইণ্ট আৰু এটা সাপ্লিমেণ্টাৰী আপুনি কৰি দিয়ক। মাননীয় অধ্যক্ষ মহোদয়, এই চৰকাৰী যিখন মহাবিদ্যালয়, এই মহাবিদ্যালয়খনৰ স্থান নিৰ্ণয় কৰাৰ ক্ষেত্ৰত মই কথা ক'বলৈ বিচাৰিছোঁ। আপুনি প্ৰশ্ন কৰক। ইতিমধ্যে মাটি কোনো ব্যৱস্থা হোৱা নাই, গতিকে কেনেকৈ মাটি ব্যৱস্থা নোহোৱাকৈ যে লাহৰীঘাটত এই চৰকাৰী মহাবিদ্যালয় তেখেতে ক'লে, মন্ত্ৰী ডাঙৰীয়াই ক'লে মাটি হোৱাৰ লগে লগে কৰিব। নাই মাটি হোৱা নাই, মই জানো এইটো কথা। নাই এইকাৰণে আপুনি প্ৰশ্নটো কৰক। গতিকে সেইকাৰণে মানে মই মন্ত্ৰী মহোদয় আৰু এবাৰ অনুৰোধ জনাইছোঁ, আপুনি য'ত কৈছে তাত কৰিব নেকি সুধিলে হ'ল। ভালকে তথ্য ভিত্তিত মোক এই কথাটো জনাওক, কাৰণ যিহেতু বেছি দিন হোৱা নাই। সন্মানীয় সদস্য, সময় নাই, আপুনি আপোনাৰ তাত লাগেতো আপুনি কৈ দিয়ক মন্ত্ৰী আপোনাৰ তাত কৰিব নে নকৰিব। সেই কথাটো মই আপুনি চিধাকৈ কওক, ময়ে কৈ দিলো, আপোনাৰ মুখেদি কওক। এতিয়া মই অনুৰোধ কৰিছোঁ যে মোৰ তাত হ'ব লাগে। মাননীয় অধ্যক্ষ মহোদয়, মোৰ তাত থকা তথ্য মতে আমি লাহৰীঘাটত মাটি পাইছোঁ আৰু এইখন ৰাষ্ট্ৰীয় উচ্চ শিক্ষা অভিযানৰ অধীনত তেওঁলোকে ইতিমধ্যে স্থানটোতো অনুমোদন জনাইছে, কলেজখনতো অনুমোদন জনাইছে। তথাপিতো তেখেতৰ কি আছে মোক লিখিতভাৱে দিলে তেখেতৰ এই দাবীখিনি পৰৱৰ্তী কালত বিবেচনা কৰা হ'ব। ধন্যবাদ। ধৰ্মেশ্বৰ কোঁৱৰ। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ শিক্ষামন্ত্ৰী মহোদয়ৰ পৰা মই কথা কেইটামান জানিব বিচাৰিছোঁ। 2013 বৰ্ষত প্ৰাথমিক আৰু মজলীয়া বিদ্যালয়ত চিধাকৈ আপুনি প্ৰশ্নটো কৰক। আপোনাৰ সেইটো এনচাৰৰ মাজত কি থাকিল আপুনি জানিব লগা? যিসকল শিক্ষকক নিযুক্তি দিছিল সেইসকল শিক্ষকক প্ৰায়ভাগেই সৰ্বশিক্ষা মিছনত নিয়োজিত কৰি ৰাখিছে। সেইসকলৰ বৰ্তমানেও চাকৰি স্থায়িত্বৰ শংকাত ভুগিছে। গতিকে সেইসকলৰ ভৱিষ্যত চাকৰি স্থায়িত্ব সন্দৰ্ভত শিক্ষামন্ত্ৰী মহোদয়ৰ পৰা মই জানিব বিচাৰিছোঁ। আৰু দ্বিতীয়তে দ্বিতীয় নাই আৰু আপুনি ইমান শিক্ষকবিলাকৰ বিষয়ে মানে প্ৰশ্নই কৰিলে। মন্ত্ৰী ডাঙৰীয়া, মন্ত্ৰী মহোদয়, হ'ব হৈছে চিআৰচিচিসকলক হ'ব সমল ব্যক্তিসকলক হৈছে মন্ত্ৰী ডাঙৰীয়া এতিয়া ৰাখিবনে নে অন্য পদলৈ বদলি কৰি জানিব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, শিক্ষা অভিযানৰ চাকৰিসমূহ সেইবোৰ অসম চৰকাৰৰ নিয়মীয়া চাকৰি নহয়, নামটোৱে হ'ল মিছন বা অভিযান। কিন্তু তৎসত্বেও অসম চৰকাৰে এই চাকৰিসমূহ নিয়েৰ ৰেগুলাৰাইজেশ্যন কৰিছে, অৰ্থাৎ 60 বছৰ পৰ্যন্ত তেওঁলোকৰ চাকৰি থকাৰ গেৰাণ্টি অসম চৰকাৰে প্ৰদান কৰিছে আৰু অন্যান্য নিয়মীয়া চাকৰিৰ সমাহাৰত তেখেতসকলক বেতন দিয়াৰ কাৰণে চৰকাৰে ইতিমধ্যে এইটো সিদ্ধান্তও লৈছে, কাৰ্যকৰীও কৰিছে। ইয়াৰ মাজতে মই এটা কথা অথনি মই বিভিন্ন জনজাতীয় ভাষা আমাৰ 4 লেংগুৱেজ ফৰ্মুলাত যিটো শিকাৰ যিটো সুবিধা বিদ্যালয়সমূহত প্ৰদান কৰাৰ কথা কৈছিলোঁ, ইয়াতে সকলো ভাষাই অন্তৰ্ভুক্ত আছে, আনকি টাই ভাষাও ইয়াতে অন্তৰ্ভুক্ত আছে। জাকিৰ হুছেইন। অধ্যক্ষ ডাঙৰীয়া, মাননীয় মন্ত্ৰী ডাঙৰীয়াই ট্ৰেন্সফাৰ সম্পৰ্কে যিটো পৰ্টেলৰ কথা কৈছে বা যি প্ৰক্ৰিয়াৰ কথা কৈছে তাৰ প্ৰতি পূৰ্ণ সমৰ্থন আছে। আপোনাৰ জৰিয়তে মন্ত্ৰী ডাঙৰীয়াৰ পৰা জানিব বিচাৰিম, ইয়াৰ আগতেও বিধানসভাত বহুতবাৰ আলোচনা হৈছে যে ছাত্ৰ ছাত্ৰীৰ সংখ্যা অনুপাতে শিক্ষক শিক্ষয়িত্ৰীৰ যিটো নিযুক্তি প্ৰক্ৰিয়া বা যিখিনি শিক্ষয়িত্ৰী থাকিব লাগে, এই কথাটো বহুতবাৰ আগতেও এই বিধানসভাত আশ্বস্ত কৰা হৈছিল বা প্ৰতিশ্ৰুতি দিয়া হৈছিল যে চৰকাৰে সেই ব্যৱস্থা ল'ব। কিন্তু এতিয়াও অসমত বহুত এনেকুৱা শিক্ষানুষ্ঠান আছে য'ত ছাত্ৰ ছাত্ৰীসকলৰ অনুপাতে শিক্ষক শিক্ষয়িত্ৰী নাই। প্ৰক্ৰিয়াটো কেতিয়া কাৰ্যকৰী কৰিব সেই বিধানসভাত অৱগত কৰিব লাগে। মাননীয় অধ্যক্ষ মহোদয়, এই ট্ৰেন্সফাৰ বদলীকৰণৰ লগত আৰু এটা কথা জড়িত হৈ আছে। এই কথাটো হ'ল আমাৰ শিক্ষানুষ্ঠানসমূহৰ একত্ৰীকৰণ, মাৰ্জাৰ আৰু এমালগেমেশ্যন। 2016 চনতে শিক্ষা ক্ষেত্ৰ নামৰ এখন আঁচনি আৰম্ভ কৰি পেলাই সেই শিক্ষা ক্ষেত্ৰত আঁচনিৰ অধীনত একেটা কেম্পাছতে LP, ME, হাইস্কুল য'ত আছিল সেইসমূহ এমালগেমেশ্যন কৰা হ'ল। কিন্তু এই এমালগেমেশ্যনৰ প্ৰক্ৰিয়াটোৰ পাছত এতিয়াও দেখা গৈছে যে বহু ঠাইত আমাক প্ৰয়োজনতকৈ অধিক বিদ্যালয় আছে। একেখন গাঁৱতে 2খন LP স্কুল আছে, ওচৰা ওচৰিকৈ LP স্কুল আৰু ME স্কুল আছে। LP স্কুলখনত মাত্ৰ 1জন শিক্ষক আছে, কিন্তু ME স্কুলখনত 5জন শিক্ষক আছে। এতিয়া এই LP, ME 2খন স্কুল আমি এমালগেমেট কৰাৰ জৰিয়তে আমি শিক্ষকসকলৰ আমাৰ যিটো হিউমেন ৰিচোৰ্চ আছে শিক্ষকসকলৰ আমি
অপ্টিমাইজেশ্যন এটা কৰিব পাৰোঁ। ME স্কুলৰ শিক্ষক 5জন আছে, LPত 1জন আছে, 2খন স্কুল একত্ৰীকৰণ কৰাৰ লগে লগে সেই বিদ্যালয়খনত আমি 6জন শিক্ষক পাম আৰু 6জন শিক্ষকেৰে আমি ধুনীয়াকৈ শিক্ষকৰ সমস্যাটো সমাধান কৰিব পাৰিম। এতিয়া এই শিক্ষা ক্ষেত্ৰ আঁচনিখন মই সকলো বিধায়কক, মাননীয় বিধায়কক আপোনাৰ জৰিয়তে মই দিম আৰু তেওঁলোকৰ পৰাও মই সহযোগিতা আশা কৰিছোঁ যে এমালগামেশ্যন মাৰ্জাৰ এই প্ৰক্ৰিয়াটো হ'ব আৰু এই প্ৰক্ৰিয়াটো হোৱাৰ লগে লগে আমি যিটো ট্ৰেন্সফাৰ মানে বদলীকৰণ আৰু তাৰ লগতে শিক্ষকৰ পদবীৰ ৰেচনেলাইজেশ্যন, য'ত কম শিক্ষক আছে, ছাত্ৰ ছাত্ৰী বেছি আছে, তাত আমি অন্য শিক্ষকক বদলি কৰি আনিব লাগিব। এই গোটেই প্ৰক্ৰিয়াটো আমি আৰম্ভ কৰিম খুব কম সময়ৰ ভিতৰত, কাৰণ আমি পৰ্টেলটো অবিহনে এতিয়া আমি মেনুৱেলি ট্ৰেন্সফাৰো কৰিব নোৱাৰোঁ কাকো। গতিকে পৰ্টেলটো আৰম্ভ খুব সোনকালে কৰিম আৰু কৰাৰ লগে লগে এই গোটেই ইছ্যুখিনি আমি এড্ৰেছ কৰিবলৈ সক্ষম হ'ম। ধন্যবাদ। ৰফিকুল ইছলাম স্যার অধ্যক্ষ মহোদয়, মন্ত্রী মহোদয় ৰেচনেলাইজেশ্যনৰ কথা কৈছে। হয়, এইটো প্ৰয়োজন আছে, যিহেতু কিছুমান স্কুলত শিক্ষক নাই, ছাত্ৰ বেছি, কিছুমানত ছাত্ৰ কম, শিক্ষক বেছি। কিন্তু মাননীয় অধ্যক্ষ মহোদয়, মাজত যিটো গেপ হৈ গ'ল আমাৰ, এইখিনি সময়ত যেতিয়া শিক্ষক নাই, মই বহুবাৰ কৈছোঁ বা বহু বিধায়কে কৈছে, এজন ME স্কুলত এজন শিক্ষক, সেই স্কুলত গাৰ্ডিয়ানে কেনেকৈ ছাত্ৰ দিব? আল্টিমেটলি গৈ ষ্টুডেণ্টবিলাক প্ৰাইভেট স্কুলত গুচি গৈছে, বেলেগ স্কুলত গুচি গৈছে। এতিয়া তাতে ষ্টুডেণ্ট নাই বুলি যদি স্কুলটো যদি আমি বন্ধ কৰি দিওঁ, সেই অঞ্চলৰ কাৰণে বহুত ক্ষতি হ'ব। ষ্টুডেণ্ট এই কাৰণে নাই যে শিক্ষক নাছিল। হ'ব, আপুনি প্ৰশ্নটো কৰক, মন্ত্ৰীয়ে জবাব দিব। গতিকে আমি যেতিয়া মাৰ্চ কৰিম বা এবলিছ কৰিম, এই বস্তুবিলাক যাতে লক্ষ্য কৰা হয়। লগতে মন্ত্ৰী মহোদয়ে যিটো বিভিন্ন আমাৰ জনগোষ্ঠীয় ভাষাৰ কথা কৈছে, বহুত ভাল পদক্ষেপ এইটো। ইয়াৰ লগতে মই তেখেতক অলপ মনত পেলাই দিব বিচাৰিছো, আমাৰ আৰু কিয় মনত পেলাই সময় নাই, আমাৰ গোৱালপাৰীয়া লেংগুৱেজ আছে, আমাৰ ধুবুৰী লেংগুৱেজ আছে, আমাৰ বৰপাটীয়া জনজাতীয় লোকেল লেংগুৱেজ আছে। এইবিলাকৰ প্ৰতি আপুনি মন্ত্ৰী জনাই দিব, নিশ্চয় বিবেচনা কৰিব। মাননীয় অধ্যক্ষ মহোদয়, যিকোনো হোম লেংগুৱেজ বা ডাইলেক্ট, ভাষা, উপভাষা, দোৱান যিয়ে নহওক, প্ৰাথমিক পৰ্যায়ত আমি চৰকাৰে যত্ন ল'ম যাতে তেখেতৰ সেই ঘৰৰ কথিত ভাষাটো আমি বিদ্যালয়লৈ আনি তেখেতক জ্ঞান আহৰণত আমি প্ৰাথমিক যিটো ফাউণ্ডেশ্যনেল লিটাৰেচি বুলি আমি কওঁ, সেই ফাউণ্ডেশ্যনেল লিটাৰেচিটোক আমি এষ্টাব্লিছ কৰাৰ কাৰণে আমি কাম কৰিম। এইটো বাকী যিহেতু প্ৰশ্ন তেখেতে কৰিছে অন্যান্য বিদ্যালয়ৰ ক্ষেত্ৰত, এমালগামেশ্যন বা মাৰ্জাৰৰ ক্ষেত্ৰত আমি আৰু এটা কথা চাম। এইটো হ'ল যে আমাৰ শিক্ষাৰ অধিকাৰ আইনত যিটো প্ৰিন্সিপল দিয়া হৈছে যে 1 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত এখন প্ৰাথমিক বিদ্যালয়, মানে নিম্ন প্ৰাথমিক বিদ্যালয়, 3 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত এখন উচ্চ প্ৰাথমিক বিদ্যালয় আৰু 5 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত এখন হাইস্কুল। গতিকে সেই নীতিটো আমি চাম। এতেকে কোনোবা স্কুল কিবা কাৰণত বন্ধ হৈ গৈছে, কিন্তু সেই অঞ্চলটোত প্ৰয়োজনীয়তা আছে বা সেই ছাত্ৰ ছাত্ৰী নাইকিয়া হৈ গৈছে, কিন্তু সেই আমাৰ 1 কিলোমিটাৰ ৰেডিয়াছ, 3 কিলোমিটাৰ ৰেডিয়াছ এই ফৰ্মুলাৰ ভিতৰত যেতিয়া পৰি যাব, কোনো অঞ্চল বঞ্চিত নহয়। Question number 65. Question number 65. নাই, question number 65. নাই আৰু। Question number 65. অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মাজত ৰখা আছে। মাননীয় অধ্যক্ষ ডাঙৰীয়া, প্ৰধানমন্ত্ৰী জনবিকাশ ক্ৰিয়াকৰম আঁচনিৰ অধীনত ধুবুৰী জিলা কমিটিয়ে মঞ্জুৰি দিয়া সত্ত্বেও আঁচনিখিনি পোৱা নাই। তাৰ কাৰণে মই উত্তৰ বিচাৰিছিলোঁ। যি উত্তৰ দিছে ইয়াত ছেটিছফেক্টৰী এনচাৰ নহয়। গতিকে মই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ক দৃষ্টি আকৰ্ষণ কৰিব খুজিছোঁ। 23 ধুবুৰী বিধানসভা সমষ্টিত তেতিয়া MSDP আছিল, এতিয়া প্ৰধানমন্ত্ৰী জন ক্ৰিয়াকৰম বিকাশ আঁচনি কৰিছে। তাত আমি ACR আৰু হেল্থ ছেক্টৰত সাব চেণ্টাৰ দিছিলোঁ। মই ধুবুৰী বিধানসভা সমষ্টিত চেংচন কিয় নহল এইটো জানিব বিচাৰিছিলোঁ। মন্ত্ৰী মহোদয়, ইয়াৰ এক মিনিট। মন্ত্ৰী মহোদয়, ছেকেণ্ড সাপ্লিমেণ্টাৰী সময় নাই, উত্তৰটো নাপাব আপুনি। মন্ত্ৰী মহোদয়। অধ্যক্ষ মহোদয়, তেখেতে যিটো উত্তৰ বিচাৰিছিল সেই উত্তৰটো আমি দিছোঁ, আৰু উত্তৰটো এনেকুৱা যে টোটেল আমাৰ প্ৰধানমন্ত্ৰীৰ জনবিকাশ কাৰ্যক্ৰমৰ
মতে 21খন আমাৰ মডেল স্কুল দিয়া হৈছে। তাৰে ভিতৰত ধুবুৰী জিলাত 2খন আছে, এখন গোলকগঞ্জ, এখন বিলাচীপাৰা। আৰু একোখন স্কুলত 30 কোটি 42 লাখ টকাকৈ অনুদান দিয়া আছে। এখন স্কুলত 30 কোটি 42 লাখ। গতিকে ধুবুৰীয়ে 2খন পাইছে। গতিকে ধুবুৰীয়ে যিহেতুকে 2খন পাইছে, গতিকে ধুবুৰী জিলাত যদি ভাবে আপুনি যে এইটো উন্নতি হোৱা নাই, সেইটো মই শুদ্ধ বুলি নাভাবিম। কিন্তু আপোনাৰ চাব চেণ্টাৰ যদি কিবা কৰিবলগীয়া আছে, বা ক'ৰবাত স্কুলৰ যদি এডিশ্যনেল ৰুম কৰিবলগীয়া আছে, বা ক'ৰবাত যদি টয়লেট কৰিবলগীয়া আছে, বা এনেকুৱা ধৰণৰ যদি কিবা আঁচনি আছে, আপুনি মোক লিখিতভাৱে দিব, আমি কৰাই দিম সেইখিনি। ধন্যবাদ মন্ত্ৰী ডাঙৰীয়া, আপুনি ধুবুৰী জিলাত দিছে, আমি ভালে পাইছোঁ। কিন্তু আপুনিও ছাৰ, আপোনাৰ জৰিয়তে মই তেখেতক অৱগত কৰাওঁ, এই কৰি দিয়া বাকী সমষ্টিবিলাক কিয় পোৱা নাই? তাত ধুবুৰী, গৌৰীপুৰ, বিলাচীপাৰা, পশ্চিম মানিকগঞ্জৰ আৰু চাউথ শালমাৰা সমষ্টিৰ টকাখিনি অকল গোলকগঞ্জ আৰু বিলাচীপাৰাত কিয় দিয়া হ'ল? ইয়াৰ মাৰ্কৰ টকাখিনি, ইয়াৰ উপযুক্ত জবাব মই বিচাৰোঁ ছাৰ আপোনাৰ জৰিয়তে। আৰু এই টকাখিনি, লেক্স টকাখিনি আমি বিভিন্ন সমষ্টিয়ে পাম নে নাপাম, তাৰ পৰা এটা সুউত্তৰ বিচাৰোঁ। মন্ত্ৰী মহোদয়, নহয়, স্কুল 2খন তেতিয়াই আচলতে কি হ'ল, মানকাছাৰৰ যিখন কথা কৈছে আপুনি, মানকাছাৰৰ কথাটো অধ্যক্ষ ডাঙৰীয়া এনেকুৱা যে সেই সময়ত কিবা মাটিৰ কিবা অসুবিধা হ'ল, কিন্তু স্কুলখন কৰিব লাগে। গতিকে তাৰে কাৰণে এখন স্কুল তেতিয়া গোলকগঞ্জলৈকে আনিব লগা হ'ল। গোলকগঞ্জত মাটি আছে আৰু পইচা যিহেতু 30 কোটি 42 লাখ টকা আছেই হাতত এখন স্কুলৰ কাৰণে। এখন স্কুল নকৰাকৈ পইচা ঘূৰি যোৱাতকৈ, গতিকে তাত মাটিৰ অসুবিধা হোৱাৰ কাৰণে ইয়াত আনিলে। নহয় ছাৰ, আমাৰ ইয়াৰ মাৰ্ক কৰা আছিল, ধুবুৰী আৰু গৌৰীপুৰ কি হ'ল? নাই নাই, ইয়াৰ মাৰ্ক কৰা টকা নাই নাই, ধুবুৰী আৰু ধুবুৰী আৰু গৌৰীপুৰ এইটো সমষ্টিগত কথা ভাৱে আমি ধৰিলে নহ'ব। কিয় সমষ্টিগতভাৱে এক মিনিট সমষ্টিগতভাৱে কথাটো ধৰিলে নহ'ব। আমাৰ ধুবুৰী জিলাখনত আমাৰ 2খন মডেল স্কুল দিয়া হৈছে। গতিকে যিখিনি ইয়াৰ মাৰ্ক কৰা হৈছে, ইয়াৰ পৰৱৰ্তী পৰ্যায়ত এতিয়া আমাৰ 21খন টোটেল আমাৰ হৈছে, আৰু যিখিনি আমাৰ ইয়াৰ মাৰ্ক কৰা আছে, য'ত আৰু প্ৰয়োজন আছে, গতিকে ইয়াৰ পৰৱৰ্তী দিনত এই কথাবিলাক আমি বিবেচনা কৰিব পাৰিম। কুৱেশ্যন নম্বৰ অভাৰ। নাও আইটেম নম্বৰ অনাদায় বিলবিলাক কিমান দিনৰ ভিতৰত 54 MSDPৰ অনাদায় বিলবিলাক বহুত দিনৰ পৰা মিছেছ নন্দিতা গাৰ্লোছা। স্যাৰ পইণ্ট অফ অৰ্ডাৰ। সৰি 0 আৱাৰ। স্যাৰ মোৰ এটা ষ্টাৰ কুৱেশ্যন নম্বৰ 7। নাই, এতিয়া আৰু ষ্টাৰ কুৱেশ্যন নাই আৰু। নাই, মোৰ পইণ্ট অফ অৰ্ডাৰ এতিয়া 0 আৱাৰ। স্যাৰ তথ্যটো শুদ্ধ নহয় স্যাৰ। নাই, সেইটো এতিয়া নহ'ব আৰু। নাই, কোনো উত্তৰৰ ওপৰত প্ৰশ্ন কৰিব নোৱাৰে। যদি নহয় আপুনি ফৰ্মেলি নটিচ ৰুমত লিখি দি দিব। শুনিব লাগিছিল ছাৰ। শ্ৰী দেৱব্ৰত শইকীয়া, আজি 4দিনবোৰ কুৱেশ্যন সব দিয়ে তেনেহ'লে প্ৰতিদিনেবোৰ কুৱেশ্যন হ'লে ভাল হয় ছাৰ, 2 ছেশ্যন যদি এইটো দিব দিয়ে। কি ক'লে? কিন্তু যিটো পইণ্ট অফ অৰ্ডাৰটো ছাৰ, এটা আইটেম আৰু এটা আইটেমৰ মাজত যদি কিবা থাকে অলপমান সেইটো ৰিলিভেণ্টে নহয় পইণ্ট অফ অৰ্ডাৰটো, সেইকাৰণে আপুনি 0 আৱাৰ। হয়, মাননীয় অধ্যক্ষ মহোদয়, শূন্যকালীন ঘণ্টাত আজি মোক এটা প্ৰসংগ উত্থাপন কৰিবলৈ সুযোগ দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ। মহাশয়, যোৱা কেইদিনমান পূৰ্বে এটা অৰ্গেনাইজাৰ নামৰ এখন কাকতত এটা বাতৰি প্ৰকাশ পাইছে, 0 টলাৰেঞ্চ এগেইনষ্ট কাউ স্মাগলাৰ্ছ, আছাম চিফ মিনিষ্টাৰ, য'ত কোৱা হৈছে, কোট কৰি, নো FIR, নো চাৰ্জশ্বিট ইন কেটল স্মাগলিং, দেয়াৰ মাষ্ট বি এন এণ্ড অফ to cow smuggling from the state as soon as possible. আৰু লগতে তাত উল্লেখ কৰা হৈছে যে cow smuggling is a 1,000 crore rupee illegal trade running in Assam for several years. Many international rackets are involved in this illegal trade. এই বিষয়টো যথেষ্ট গুৰুত্বপূৰ্ণ আৰু সেই গতিকে cow smuggling-ৰ বিষয়ে যেনেকুৱা ধৰণৰ সজাগতা, পুলিচৰ সতৰ্কতা, এইখিনি নিশ্চয় ওয়েলকাম, আমি ভাল পাইছোঁ। যেহেতু 1951 চনতে অসমত আছাম কেটল প্ৰিজাৰ্ভেশ্যন এক্ট নটিফাই হৈছে, কিন্তু
এই ক্ষেত্ৰত বাধা আৰোপ কৰিবলৈ যাওঁতে যদিহে যিখিনি এষ্টাব্লিছ ল আছে সেই লৰ কথাখিনি যদি মানি লোৱা নাযায় তেতিয়াহ'লে আমি নিজে সংবিধানৰ শপত লোৱাৰ পিছত সংবিধানৰ আইন অনুসৰি কাম কৰিম বুলি শপত লোৱাৰ পিছত সংবিধান আৰু আইন উলংঘা কৰা হ'ব সেই গতিকে এজ পাৰ ল ফ্ৰেমড আণ্ডাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন ইন কগনিজেবল অফেন্সেছ পুলিচে য'ত মানে নিজেই এটা ল'ব পাৰে সেই ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ এটা ৰুলিঙো আছে ললিতা কুমাৰী জাজমেণ্টত য'ত কোৱা হৈছে যে FIR ইজ এ মাষ্ট অৰ্থাৎ FIR হ'বই লাগিব ঠিক তেনেকৈ যদি পুলিচে নিজে ঘটনা সন্দৰ্ভকে জানে তেখেতসকলে FIR দিব লাগিব আৰু FIR দিয়াৰ পিছত ক্ৰিমিনেল প্ৰচিডিং আৰম্ভ হ'ব যাতে আদালতৰ যেহেতু আমাৰ ন্যায়পালিকা যদি আইন উলংঘা হৈছে ন্যায়পালিকাই সেই ক্ষেত্ৰত ন্যায় প্ৰদান কৰিব পাৰে দ্বিতীয়তে যিখিনি যোৱা সময়ছোৱাত কোৱা হৈছে প্ৰায় 12জন লোকে পুলিচৰ গুলিত বা পুলিচ কাষ্টডিত ডেথ হৈছে এই কথাটোও যথেষ্ট গুৰুত্বপূৰ্ণ যেহেতু অসমত বোধকৰো বা নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনে অসম চৰকাৰক কিবা এটা নিৰ্দেশ দিছে বুলি আমি জানিব পাৰিছোঁ এই নিৰ্দেশ নহ'লেও আমাৰ যেহেতু NSRCৰ গাইডলাইন আছিলে যে following guidelines should be followed while conducting the ministerial inquiry in case of custodial death or death in the course of police action. অৰ্থাৎ পুলিচৰ লগত থকা অৱস্থাত যদি কাৰোবাৰ মৃত্যু হয় তেতিয়াহ'লে কি কৰিব লাগে তাৰ প্ৰথম কথাটো আছে ministerial inquiry be conducted at the earliest without undue delay. এই সন্দৰ্ভত দুটা পৃষ্ঠাৰ নিৰ্দেশনা আছে তাৰ উপৰিও 2006 আৰু এটা খুব শেহতীয়াকৈ যিজন ইতিমধ্যে অৱসৰ কৰিছে ছেপ্টেম্বৰ 2020ত নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ অধ্যক্ষই এটা ৰুলিং দি গৈছে যে দ্য এনকুৱাৰী ইন অল কেছেছ অফ কাষ্টডিয়েল ডেথ ইনক্লুডিং নেচাৰেল ডেথ অৰ ডেথ ডিউ টু এনি ইলনেছ শ্বেল বি কণ্ডাক্টেড বাই এ জুডিচিয়েল মেজিষ্ট্ৰেট তাৰ লগতে তেখেতসকলে কৈছে যে it required some sort of tinkering to bring it to proper perspective as there was something missing in the judgment. পূৰ্বৰ এটা মানে তেখেতসকলৰ জাজমেণ্টকে তেওঁ সংশোধন কৰিছে যে দিছ ৰিকুৱাৰ্ড কাৰেকশ্যন যেহেতু ইন মোষ্ট অফ দ্য কেছেছ টু কভাৰ আপ দ্য ষ্ট'ৰ অফ এবিউজ দ্য ডেথছ আৰ ৰেকৰ্ডেড এজ নেচাৰেল ডেথ অৰ ডিউ টু ইলনেছ বা কিবা কিবি মহোদয় জাষ্টিছ ভেংকাটাচালিয়াই যিজন ভাৰতবৰ্ষৰ চিফ জাষ্টিছ আছিল তেখেতেও এটা কথা উল্লেখ কৰিছিল যে যোৱা মাৰ্চৰ 29, 1997ত সকলো ৰাজ্যকে চাৰ্কুলাৰ দিছে কেনেকৈ পুলিচ এক্টত এইখিনি কৰিব লাগে ডেথ ইন এনকাউণ্টাৰ ইন এ পাৰ্টিকুলাৰ কেছ ৱাজ জাষ্টিফাইড এজ ফলিং আণ্ডাৰ এনি ওৱান অফ দ্য টু কণ্ডিশ্যনছ সেইটো হ'বলৈ হ'লে এটা এনকুৱাৰী লাগিবই কিন্তু অসমৰ ক্ষেত্ৰত এনেকুৱা এনকুৱাৰী কথা আমাক কোৱা নাই বৰঞ্চ কোৱা হৈছে যে নো কম্প্ৰমাইজ নো FIR জাষ্ট মানে এইখিনি কথা এই কথাখিনি যথেষ্ট দুৰ্ভাগ্যজনক যেহেতু সংবিধান প্ৰণেতাজনেও কৈছিলে যে আম্বেদকাৰ চাহাবে কৈছিলে যদি সংবিধান উলংঘা হয় তেতিয়াহ'লে মই সংবিধানখন জ্বলাই দিবলৈ কুণ্ঠাবোধ নকৰোঁ আৰু এটা মেগজিম আছে ব্লেক ষ্টনৰ বোধ কৰোঁ যে এজনো নিৰ্দোষীয়ে শাস্তি পাব নালাগে লাগিলে 10জন দোষীয়ে শাস্তি নোপোৱাকৈ থাকক আৰু আমাৰ দেশৰ আইনো সেই মেগজিমৰ ওপৰত প্ৰতিষ্ঠিত বুলি কোৰ্টৰ বিভিন্ন ৰুলিঙত অধিবক্তাসকলে উল্লেখ কৰে সেই গতিকে মই যিটো কথা কৈছিলোঁ যে আমি আৰক্ষীক নিশ্চয় সমৰ্থন কৰিম কিন্তু যিখিনি আইনৰ গণ্ডিৰ ভিতৰত যে FIR নহ'ব চাৰ্জশ্বিট নহ'ব এই কথাবিলাক কেতিয়াও এখন প্ৰতিষ্ঠিত গণতন্ত্ৰৰ প্ৰতিষ্ঠিত সংবিধানৰ দেশত মানি ল'ব নোৱাৰি যোৱা সময়ছোৱাত 12জন লোকৰ 2 মাহৰ ভিতৰত এনকাউণ্টাৰত মৃত্যু হৈছে আৰু 40 দিনত 30টা এনকাউণ্টাৰ হৈছে যোৱাকালি এটা অভিযোগ উঠিছে যে হেণ্ডকাফ থকা অৱস্থাতে এনকাউণ্টাৰ হৈছে এই গতিকে এই কথাবিলাক আমি স্পষ্ট হ'ব লাগিব চৰকাৰক নিশ্চয় সমৰ্থন কৰিম কেতিয়াও ক্ৰিমিনেলক সমৰ্থন নকৰোঁ সংবিধানত ক্ৰিমিনেলৰ শাস্তি আছে আৰু যদি শাস্তি পোৱাৰ পিছত যদি আইনৰ সুৰুঙা আছে আইন সংশোধন কৰিব লাগিব কিন্তু আইন নোহোৱাকৈ অপৰাধীক মাৰি দিয়াটো কেতিয়াও যুক্তিসংগত নহয় অসমৰ মই পুলিচৰ কথা কৈছিলোঁ যে ভাল ট্ৰেইনিং লাগে যদিও প্ৰধানমন্ত্ৰী মহোদয় আহি স্মাৰ্ট পুলিচৰ কথা কৈ গৈছিল এটা নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰৰ দুটামান উদাহৰণ আছে 2018 চনত 1,30,638জন ব্যক্তিক এৰেষ্ট কৰা হৈছিল চাৰ্জশ্বিট দিয়া হৈছিল 58,496 জনক
ইয়াৰ ভিতৰত কনভিক্টেড হ'ল মাত্ৰ 2198 জন আৰু একুইটেল হ'ল যিসকলক দুখমুক্ত বুলি কোৱা হ'ল 37111 জনক অৰ্থাৎ ইমানখিনি মানুহ দুখী নোহোৱা স্বত্তেও পুলিচে বোধকৰো দুখী বুলি ভাবি লৈ আহিছিল সেই গতিকে আমাৰ তদন্ত ব্যৱস্থাটো শক্তিশালী হ'ব লাগিব ঠিক তেনেকৈ 2019 চনৰ 11294টা এৰেষ্ট হৈছিল স্পেচিয়েল লোকেল লৰ অধীনত তাৰে চাৰ্জশ্বিট হৈছিল 6322 জন কনভিক্টেড হ'ল 185 জন ডিচাৰ্জ হ'ল 777 জন আৰু একুইটেল হ'ল 1323 জন সেই গতিকে এনেকুৱা ধৰণৰ তথ্যবিলাক চৰকাৰীভাৱে প্ৰকাশ হোৱাৰ পিছত আমি নিশ্চিতভাৱে আইনৰ শাসনৰ ক্ষেত্ৰত আগবাঢ়িব লাগিব আৰু মুখ্যমন্ত্ৰী মহোদয় যিখিনি কথা পুলিচৰ কনফাৰেন্সত ক'লে বুলি কৈছে এই কথাখিনি মই ভাবোঁ যে সংবিধান বিৰোধী তেখেতে নিশ্চিতভাৱে আইনৰ শাসন দিয়ক আমি সমৰ্থন জনাম আৰু সেই গতিকে হিউমেন ৰাইটছ কমিশ্যনৰ যিটো নিৰ্দেশনা সেইখিনিও যাতে অসমত পালন হয় আৰু অপৰাধ মুক্ত অসম হয় এই কথাখিনি কামনা কৰি মই আপোনাৰ যোগেদি চৰকাৰৰ এই গোটেই তথ্যখিনি দৃষ্টিগোচৰ কৰিলোঁ ধন্যবাদ মাননীয় মুখ্যমন্ত্ৰী মাননীয় অধ্যক্ষ মহোদয় অৰ্গেনাইজাৰ বুলি বাতৰি কাকত এখনত 8 জুলাই 2021 চনত জিৰ' টলাৰেন্স এগেইনষ্ট কাউ স্মাগলাৰ্ছ আছাম চিফ মিনিষ্টাৰ এই শীৰ্ষক বাতৰি এটা প্ৰকাশ হোৱা বুলি বিৰোধী দলপতিগৰাকীয়ে সদনত জনাইছে আৰু তাৰ ভিত্তিত তেখেতে শূন্যকালীন ঘণ্টাত এই বিষয়টো মোৰ দৃষ্টি আকৰ্ষণ কৰিছে অধ্যক্ষ মহোদয় যিহেতু গোটেই কথাখিনিত কাউ স্মাগলিঙৰ পৰা হিউমেন ৰাইটছ ৰিপৰ্টলৈকে গোটেই কথাখিনি বিৰোধী দলৰ দলপতি ডাঙৰীয়াই দৃষ্টি আকৰ্ষণ কৰিলে গতিকে মই অকণমান সময় লৈ গোটেইকেইটা ইছ্যুৰ ওপৰত যাতে মানুহৰ মনত কনফিউজন নহয় তাৰ কাৰণে মই গোটেই কথাখিনি ক্লিয়াৰ কৰিব খুজিছোঁ প্ৰথম কথা জিৰ' টলাৰেন্স একেবাৰে অৰ্গেনাইজাৰ বাতৰি কাকতখনেই হওক আন বাতৰি কাকতখনেই হওক যে সদনৰ পৰা সদনৰ ভিতৰত থিয় হৈ অসমৰ মুখ্যমন্ত্ৰী হিচাপে মই উইথ ফুল চেন্স অফ ৰেছপনচিবিলিটি মই ক'ব খুজিছোঁ এগেইনষ্ট কাউ স্মাগলিং এগেইনষ্ট ড্ৰাগ ট্ৰেফিকিং এগেইনষ্ট হিউমেন ট্ৰাফিকিং against any crime against women and children will be dealt heavily firmly. ইয়াত কোনো বেলেগ কথা নাই কোনোবা যদি অসমত কোনোবা মানুহ তাৰ ধৰ্ম জাতি যি নহওক কিয় কোনোবাই যদি মোৰ মা ভণ্টিৰ ফালে চাই যদি মোৰ শিশুৰ ওপৰত অত্যাচাৰ কৰে মোৰ মা বাইদেউ ভণ্টিক যদি অসমৰ বাহিৰত গৈ বিক্ৰী কৰিব খোজে আৰু অসমত যদি গৰুৰ ব্যৱসায় কৰিব খোজে আৰু অসমত যদি ড্ৰাগছ ট্ৰেফিকিং কৰিব খোজে তেতিয়াহ'লে সেইসকল অপৰাধীয়ে বুজি পাব লাগিব যে দেয়াৰ ইজ এ গভৰ্ণমেণ্ট যাৰ কনফিডেন্স আছে ৰিজলিউশ্যন আছে মনত দৃঢ়তা আছে এণ্ড উইল ৰিটালিয়েট দেম heavily without looking at anything. However, when I say heavily, I know that Sarkare ain manibo lagibo, ainor শাসন চলিব লাগিব এতিয়া প্ৰশ্নটো হ'ল যে আইনে পুলিচক কি অধিকাৰ দিছে এটা কথা আমি বুজিব লাগিব যে এনকাউন্টাৰ শব্দটো যি ধৰণে ব্যৱহাৰ কৰা হয় সাধাৰণ অৰ্থত বা আমি অসমতো এসময়ত এনকাউন্টাৰ কথা দেখিছিলোঁ এই যিবিলাক ইভেন্ট হৈছে ইয়াৰ লগত কাৰো এনকাউন্টাৰৰ কথাটো জড়িত হোৱা নাই দেয়াৰ ৱাজ এন এনকাউন্টাৰ যেতিয়া আমি ডিমাছা বা কাৰ্বি আলঙত আমি ডিমাছা উগ্ৰপন্থী সংগঠন এটাৰ লগত আমাৰ এনকাউন্টাৰ হৈছিলে কুকি উগ্ৰপন্থী সংগঠন এটাৰ লগত এনকাউন্টাৰ হৈছিলে হেভি আৰ্মছ 9টা 10টা AK-47 আমি ৰাইফল ৰিকভাৰ কৰিছোঁ they were in armed fatigue completely they were on operation against the police এতিয়া এই মুহূৰ্তত
যদি আমি হিউম্যান ৰাইটছ কমিশনৰ ৰিপৰ্ট পঢ়িব যাওঁ তেতিয়াহ'লে সেই কথাটো কেনেকৈ আমি মানিব পাৰিম যেতিয়া কোনোবাই অসম পুলিচৰ ওপৰত আক্ৰমণ চলাব তেতিয়া CRPC IPCৰ ধাৰা আমি কাক বুজাম এনেকুৱাটো হিন্দী সিনেমা দেখাৰ দৰে নিয়ম নাই যে বগা পতাকা উৰুৱাই দিম তেওঁলোক আলোচনাত আহিব মহাভাৰতৰ দৰে আমি কথা পাতিম যে এইখিনি আপোনালোকেও কৰিব লাগিব এইখিনি আমিও কৰিব লাগিব প্ৰথম কথা হ'ল যে পুলিচে নিজক প্ৰটেক্ট কৰিব লাগিব পুলিচে প্ৰথম চাব লাগিব যে মই যাতে মোৰ যাতে মৃত্যু নহয় I have to defend myself and I have to arrest the culprit যেতিয়া কালপ্ৰিট এজনক এৰেষ্ট কৰিব যাব কালপ্ৰিট জনে যদি ৰিটালিয়েটৰি ফায়াৰিং কৰে তেতিয়ালে আমি যিখন আইনৰ কথা কৈছো সেই আইনে পুলিচক অধিকাৰ দিছে যে পুলিচে আৰ্মছ সেই সময়ত ব্যৱহাৰ কৰিব পাৰে আৰু তেনেকুৱা ইনসিডেন্ট যোৱা 15 বছৰ 2001 চনৰ পৰা 2014 চনলৈকে বহুতবোৰ এনেকুৱা ইনসিডেন্ট হৈছে গতিকে এই কথাবিলাক অন্তত যিসকলে শাসন চলাইছিল তেওঁলোকে জানে আৰু এই ঘটনা অসমত কোনো নতুন নহয় ভাৰতত নতুন নহয় পুলিচৰ ওপৰত যদি কোনোবাই এটেক কৰে তাক আমি ৰিটালিয়েশ্যন কৰিব লাগিব দ্বিতীয়তে আৰু এবিধ ঘটনা আছে যে যোৱাকালিও মই কৈছো যে এজন আমি ৰেলৰ ইনস্পেক্টৰ হি ওয়াজ এ RPF ইনস্পেক্টৰ পুলিচৰ ইনস্পেক্টৰ আছিলে যি নহক ঘটনা চক্ৰত পৰি হি বিকামছ এ ড্ৰাগছ কিনপিং যেতিয়া তেওঁক ডিমাপুৰৰ পৰা আমাৰ তিনিজন আনআৰ্ম লৈ আহিলে খটখটিত আমাৰ আৰ্ম পুলিচে তেওঁক ললে লোৱাৰ লগে লগে তেওঁ ইনস্পেক্টৰৰ হাতৰ পৰা ৰিভলভাৰটো কাঢ়ি ললে সো সেই সময়ত পুলিচে যদি তেওঁক ৰিটালিয়েটৰি ফায়াৰিং নকৰে তে গাড়ীত থকাটো গোটেই কিজন পুলিচ মৰি যাব এতিয়া আমি তেওঁলোককটো আইন বুজাব নোৱাৰো ক্ৰিমিনেলৰ লগত কেতিয়াবা আমি ওয়াৰ্কশ্বপ কৰিব পাৰিলোহেঁতেন যে তোমালোকে এনেকুৱা নকৰিবা তেতিয়া কথাটো বেলেগ আছিল কিন্তু ক্ৰিমিনেলৰ মাইণ্ডত কি থাকে সেই মুহূৰ্তত যে আমি যেনে তেনে বাচিব লাগে আমি পলাব লাগে কোনোবা এজন মানুহক যেতিয়া 2 কেজি হিৰোইনৰ লগত মানুহে পুলিচে এৰেষ্ট কৰে সেই মানুহজনে বুজি পায় যে দিস ইজ এন্ড অফ মাই ৰোড মোৰ হয় ফাঁসি হ'ব নহলে মোৰ জেল হ'ব সেই মানুহজন সেই সময়ত ডেসপাৰেট হয় তেওঁ কেনেকুৱা বিহেভ কৰিব সেইটো কথা কোনেও প্ৰেডিক্ট কৰিব নোৱাৰে তেওঁ যদি ডেসপাৰেটলি বিহেভ কৰে তেওঁ যদি পলাব চেষ্টা কৰে সেই একেখন আইনে CRPCৰ মই সেকশনটো পাহৰি গলো মই অলপ পিছত কৈ দিম CRPC এলাও ফায়াৰিং অন লেগ আজি আসাম পুলিচৰ যদি আপোনালোকে যোৱা 2 মাহত ঘটনা চাই except ডিমাছা উগ্ৰপন্থী বা এজন বা দুজন ইন কেস অফ দ্যাট RPF ইনস্পেক্টৰ বাকি সবক কিন্তু ভৰিত ফায়াৰ কৰিছে কাকো মাৰিব চেষ্টা কৰা হোৱা নাই যদি অসম পুলিচৰ মনত কিবা আক্ৰোশ আছে কিবা আছে একে আমি যদি টিগাৰ হেপি হলুহেতেন উই কুড হেভ এলিমিনেট তাৰ পিছত যি হলহেতেন আইনে ব্যৱস্থা ললেতেন মই ব্যৱস্থা ললুহেতেন কিন্তু তেনেকুৱা প্ৰচেষ্টা ইয়াত হোৱা নাই প্ৰচেছ উইদিন দ্যাট এম্বিট আজি আমি কাম কৰিবৰ বাবে যত্ন কৰিছো মানুহক কোনোবাই যদি সাইকোলজি পঢ়িছে ডক্টৰ লগত কথা পাতিছে বুজিব যে মৰিগাঁৱত এজন আমি মৰিগাঁৱত লাহৰিঘাট সমষ্টিৰ বিধায়ক ডাঙৰীয়াও আছিলে CRPC সেকশন 46 এইটো পঢ়ি ললে গোটেই ক্লিয়াৰ হৈ যাব যে ভৰিত পুলিচে যদি অপৰাধী পলাই বা অপৰাধীয়ে যদি কিবা ৰিকভাৰি কৰিব যাওঁতে যদি সেই আৰ্মছ লৈ ৰিটালিয়েট কৰিব খোজে আনজি কৰিব পাৰে পুলিচে কাকো মাৰিব নোৱাৰে বাট পুলিচে ভৰিত গুলিয়াই মানুহজনক নিৰস্ত কৰে আৰু আমিয়ে লৈ আহি মেডিকেলত বেষ্ট পসিবল ট্ৰিটমেন্ট দিও যাতে মানুহজনক আমি কোৰ্টৰ ওচৰত লৈ যাব পাৰো আল্টিমেট এইম ইজ টু সিকিউৰ কনভিকশন আজি আমি যেনেকে গৰু স্মাগলিঙৰ ইয়াত কথা হৈছে দেৱব্ৰত শইকীয়া ডাঙৰীয়াই প্ৰশ্ন উঠাইছে ইয়াতে আমি 4 জন মানুহক আজি এৰেষ্ট হৈছে মোৰ সৰু কাৰ্যকালটোত এৰেষ্ট হৈছে 504 504 জন মানুহক গৰু চুৰাং কাৰবাৰৰ লগত জড়িত কাৰণে গ্ৰেপ্তাৰ কৰা হৈছে 504 জনকে কোনেও গুলি মাৰা নাই 504 জনক কোনেও গুলি মাৰিব চেষ্টা কৰা নাই যদি অসম পুলিচ টিগাৰ হেপি হলহেতেন 504 জনকে কবাত মাৰিলেহেতেন উইল নট এলাউ
তেনেকুৱা কাম কৰিব আমি পুলিচক এলাউ কৰিব নোৱাৰো। মই জানো যে আইনৰ শাসন দেশত আছে, কিন্তু যেতিয়া কাষ্টডিৰ পৰা পলাব খুজিলে মুজামিল হক, আখতাৰ ৰাজা খান ওৰফে টিকলু খান, শাহজালাল SK আৰু চৌৰাংগী সিন্না, এই 4 গৰাকী যেতিয়া পলাবৰ কাৰণে চেষ্টা কৰিলে কাষ্টডিৰ পৰা বিভিন্ন কাৰণত, তেতিয়া আমি তেওঁলোকক ভৰিত গলিয়াইছো, ট্ৰিটমেণ্ট কৰিছো। আল্টিমেটলি তেওঁলোকক আমি কোৰ্টত লৈ যাম এণ্ড উইল সিকিউৰ কনভিকশ্যন। উদ্দেশ্যটো মাৰি পেলোৱা নহয়, কাৰণ আমি আইনৰ শাসন হাতত ল'ব নোৱাৰো, কিন্তু কোনোবা যদি পলায় তাকতো আমি নিৰস্ত কৰিব লাগিব। মানুহক আমি কি উত্তৰ দিম যে এই যে কোটি কোটি টকা খৰচ কৰি আপোনালোকক বন্দুক পিস্তল দিলে, এতিয়া অপৰাধী পলালে আপোনালোকক গুলি খালেও আপোনালোকে কি ৰিটালিয়েট নকৰিব নেকি? তে এছেম্বলিয়ে পুলিচক আৰ্মছবোৰ কিয় দিছে? এছেম্বলিয়ে পুলিচক এমুনেশ্যনছ বিলাক কিয় দিছে? গতিকে অধ্যক্ষ মহোদয়, হোৱাট এভাৰ ল হেজ গিভেন পাৱাৰ, আইনে যি পাৱাৰ দিছে, আইনৰ পাৱাৰৰ ভিতৰত আমি পুলিচৰ ওপৰত ৰেষ্ট্ৰেইন কৰিব নালাগে। কিন্তু যেতিয়াই আইন পুলিচে ভাঙিব, তেতিয়া ডেফিনেটলি আমি পুলিচক কুৱেশ্যন কৰিম। যদি মাননীয় বিৰোধী দলপতি ডাঙৰীয়াই মোক কয় যে এইটো ইনচিডেণ্ট আপুনি মেজিষ্ট্ৰেট ইনকুৱাৰী দিয়ক, কাৰণ এইটো ইনচিডেণ্টত মোৰ ডাউট হৈছে যে কোনোবা নিৰপৰাধী মানুহ এজনক পুলিচে নিউট্ৰেলাইজ কৰিছে। যদি দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ হাতত কিবা তথ্য আছে যে সেই RPF ইন্সপেক্টৰজনক পাঞ্জাৱত তেওঁক যেতিয়া আমি গুলিয়ালো বা তেওঁৰ মৃত্যু হ'ল, সেই সময়ত যদি তেখেতৰ কিবা নিশ্চিত তথ্য আছে যে তেওঁ হেণ্ডকাফত আছিলে আৰু আমি হেণ্ডকাফ থকা মানুহ এজনক মাৰিছো, অন দিছ স্পেচিয়েল কেছ আমি ডেফিনেটলি ইনকুৱাৰী দিম। নহয় যদি আছে, নহয় NHRC, মাননীয় দেৱব্ৰত শইকীয়া ডাঙৰীয়াক মই ক'ব খুজিছো, NHRC এনেকুৱা কোনো জাজমেণ্ট দিয়া নাই যে পুলিচক গুলিয়াব খুজিলে পুলিচে ৰিটালিয়েট নকৰিব। যদি তেনেকুৱা কাষ্টডিয়েল, এইটোতো কাষ্টডিও নহয়, আমি কাষ্টডি পোৱাই নাই যিটো সময়ত তেখেতৰ লগত আমাৰ এনকাউণ্টাৰ হৈছে। আজি ডিমাচা উগ্ৰপন্থীসকলৰ লগত আমাৰ যেতিয়া সংঘৰ্ষ হৈছে, কাষ্টডি তেওঁ অহাই নাই। হি ৱাজ নট, দে ৱে নট ইন আৱাৰ লকআপ। তেওঁলোক জংঘলত আছে, আমি জংঘলত আছো, ফায়াৰ খুলিছে। ইয়াত কাষ্টডিয়েল ডেথৰ লগত NHRC জাজমেণ্টৰ কোনো ৰিলেভেন্স নাই। মাননীয় অধ্যক্ষ মহোদয়, আজি মৰিগাঁৱত কি হৈছিলে, আমি এজন পাঠা বুলি এজন অপৰাধীক পালো। এগৰাকী সৰু ইছলাম ধৰ্মক বিশ্বাস কৰা 9 বছৰীয়া ছোৱালী, এটা পোহনীয়া চৰাই, তাই 2 দিন আগতে এটা চৰাই পুহিছে। সেই চৰাইটোক জামুন খুৱাবৰ কাৰণে ৰাতিপুৱা ওলাই গৈছে। এই মানুহজনে পিছফালৰ পৰা দেখি প্ৰথম ছোৱালীজনীক মাৰি পেলাইছে। প্ৰথম ছোৱালীজনীক মাৰিছে, মাৰি পেলাই বোথ ছাইডত ছোৱালীজনীক ধৰ্ষণ কৰিছে। বোথ ছাইডত, ভেজিনাল এণ্ড এনেল, দুইটা ছাইডত ধৰ্ষণ কৰিছে। এতিয়া সেই মানুহজনক কোনে আইন বুজাব? যেতিয়া পাইছে পলাইছে, পুলিচক কামুৰিব, পুলিচক পলাব। এই মানুহবিলাকতো মানুহ হৈ থকা নাই, উন্মাদ। আৰু উন্মাদৰ লগত যেতিয়া পুলিচে ডিল কৰিব, তেতিয়া পুলিচ সাৱধান হ'ব লাগিব। মানুহজনে যদি পলাব খোজে, তথাপিতো এই উন্মাদজনক আমি মাৰি পেলোৱা নাই, কাৰণ উই ডোন্ট হেভ ৰাইট। কিন্তু যেতিয়া আমাৰ কাষ্টডিৰ পৰা মানুহজন পলাইছে, তেওঁক ভৰিত গুলি চলাই ৰখাব লাগিব, কাৰণ যদি মানুহজন পলাই গুচি গ'লহেঁতেন আমি ক'তো মুখ উলিয়াব নোৱাৰিলোহেঁতেন যে এনেকুৱা জঘন্য অপৰাধী এজনক আপোনালোকে কিয় পলাই যাব দিলে। গতিকে মই ভাবো যে এনেকুৱা যদি মেছেজ সদনৰ পৰা যায় যে CRPCত থকা পাৱাৰ এটাও আমি এক্সাৰচাইজ কৰিব নোৱাৰো। ইয়াত সেকশন 46, দ্যাট ইজ এ ল, অম্বেদকাৰ ডাঙৰীয়াই যি ল বনাইছে সেই লৰ অধীনত এই বিধি হৈছে, সংবিধানৰ অধীনত। যদি সেকশন 46ত পুলিচক পাৱাৰ দিয়াৰ পিছতো যদি পুলিচক আমি কওঁ যে আপোনালোক এক্সাৰচাইজ নকৰিব, অহাকালি এইখন সদনে প্ৰশ্ন কৰিলেহেঁতেন যে পাঠাক আপোনালোকে কিয় পলাব দিলে, পুলিচে টকা খাই পলাব সুবিধা কৰি দিলে বুলি ওলোটাই প্ৰশ্ন আমাৰ ওপৰত আহিলেহেঁতেন। অধ্যক্ষ মহোদয়, আমি সদনৰ পৰা স্পষ্ট বাৰ্তা পুলিচক দিব লাগিব যে আপোনালোকে অসমত ধৰ্ষণ বন্ধ কৰক, আপোনালোকে শিশুৰ ওপৰত অত্যাচাৰ বন্ধ কৰক, আৰু আপোনালোকে কাউ স্মাগলিং বন্ধ কৰক, আপোনালোকে ড্ৰাগছৰ ব্যৱসায় বন্ধ কৰক, আপোনালোকে হিউমেন ট্ৰেফিকিং বন্ধ কৰক। আৰু এইটো কৰিব যাওঁতে
আইনে আপোনালোকক যিমান অধিকাৰ দিছে ইনক্লুডিং 46 অফ CRPC ইউ নিড টু এক্সাৰচাইজ দেম উল্টাই যদি কয় ইটো নকৰিব সিটো নকৰিব পুলিচেতো ভালেই পাব একোৱে কৰিব নালাগে যা তয়ে পলাই যা তয়ে বহি থাক গতিকে এই বাৰ্তা সদনৰ পৰা যাব নালাগে যে আইনে পুলিচক যি পাৱাৰ দিছে দ্যাট উইল নট বি এক্সাৰচাইজ ইয়াত আইনৰ শাসন চলিছে আইনৰ শাসন চলিব এণ্ড উইদিন দ্য ল পুলিচৰ যি অধিকাৰ আছে পুলিচক এক্সাৰচাইজ কৰিব আপোনালোকে দিব লাগিব আজি আমাৰ সদনত কাৰ্বি আলঙৰ যিসকল বিধায়ক আছে তেওঁলোকে জানে যিটো এক্সট্ৰিমিষ্ট অৰ্গেনাইজেশ্যন আছিলে 7 দিন আগত তেওঁলোকে নিৰী কাৰ্বি যুৱক এজনক হত্যা কৰিছে তাৰ পিছত তেওঁলোকে ফুল ফ্লেজেড আৰ্মছ লৈ NSCINৰ এটা উগ্ৰবাদী সংগঠনৰ সৈতে তেওঁলোকে এলায়েন্স কৰিছে অসমত নতুনকৈ ডাঙৰ ডাঙৰ সফিষ্টিকেটেড আৰ্মছ আনিছে যেতিয়া পুলিচে তেওঁলোকক এৰেষ্ট কৰিব গৈছে যদি ৰিটালিয়েটৰি তেওঁলোকে ফায়াৰ খুলে সেই সময়ত পুলিচক যদি আমি কওঁ যে আপোনালোকে হিউম্যান ৰাইটস কমিশন মনত পেলাব মানৱ অধিকাৰ মনত পেলাব যিকেজন পুলিচ শহীদ হৈ আহিব তেওঁলোকৰ পিতৃ মাতৃক আমি কি উত্তৰ দিম তেওঁলোকৰ দেউতাক মাকক আমি কি উত্তৰ দিম যে নহয় মই কৈছিলো বগা পটৰ ৰুমাল এখন পকেটত ভৰাই ৰাখিব সেইখন উৰুৱাই থাকিব Can I say that? গতিকে যিখিনি মানুহ এই সদনৰ পৰা এটা বাৰ্তা যাব লাগে মই যোৱাকালি কৈছো 1800 মানুহ এৰেষ্ট হৈছে ট্ৰাকছত যদি এনেকুৱা এটা ইমপ্ৰেছন দিয়া 1800 গুলি খাইছে এটোটো হ'ব নোৱাৰে এটোটো হোৱা নাই যদি 504 মানুহক আজি আমি গৰুৰ কেছত এৰেষ্ট কৰিছো 4 জন মানুহ তাৰ ভিতৰতো ডেসপাৰেট থাকিবই গতিকে এনেকুৱা এটা ধাৰণা যদি আমি দিওঁ যে নহয় সকলো মানুহে ইয়াত গুলি খাইছে এটোটো নহয় আজি মোৰ এই সমু কাৰ্যকালটোত 23 জন মানুহে গুলি খাইছে ইনক্লুডিং দা এক্সট্ৰিমিষ্ট আৰু 15 জন মানুহ ঢুকাইছে ইনক্লুডিং দা DSD আমাৰ যি মই গ্ৰুপটোৰ নামটো পাহৰি গৈছিলো ডিমাসা উগ্ৰপন্থী সংগঠন এটা UPRF ইউনাইটেড পিপলছ ৰিভলিউচনাৰী ফ্ৰণ্ট এইটো আছিলে কাৰ্বি আলঙত এক্টিভলি সাপোৰ্টেড বাই NSCN আৰু এটা কুকি গতিকে এই ধৰণৰ ঘটনা যদি এই ধৰণৰ কামৰ সময়ত হাউসে যদি পুলিচক যদি ধন্যবাদ নিদি হাউসে যদি পুলিচক কয় মানৱ অধিকাৰৰ কথা কালিপাটো পুলিচ বিলাক আকৌ কমফৰ্ট লাইনত গুচি যাব DNLA উগ্ৰপন্থী ডিমাসা নেশনাল লিবাৰেশন আৰ্মি আৰু UPRF ইয়াত যি কেজন মানুহ ঢুকাইছে 15 জন তাৰে ম্যাক্সিমাম তেওঁলোকৰ ভিতৰত এজন বা দুজন আমাৰ যি এক্সট্ৰিম কেছ আছে ই ৰেলৱে ইন্সপেক্টৰ আছিল হি নোজ হাউ টু ফায়াৰ আৰ্মছ আপোনালোকক মই ফটো এখন দেখাম মই হাউসত দেখুৱাম মানুহজনৰ চেহাৰা কেনেকুৱা আছিলে এই কিংপিন জনৰ আৰু যেতিয়া আমি এৰেষ্ট কৰো ডিমাপুৰৰ পৰা হৰিজন কলনী এটাত চুলি তুলি কাটি শিখ মানুহ হৰিজন মানুহৰ লগত একেলগে কাম কৰি আছে হি ওয়াজ ইন কমপ্লিট ডিসগাইজ কেনেকুৱা ড্ৰেডেড ক্ৰিমিনেল আছিল গতিকে তেনেকুৱা মানুহ যদি আজি আপোনালোকে জানে মই হাউসত যোৱাবাৰ কথা কৈছো আজি শিৱসাগৰৰ বুবুকৰ কথা কোনে নাজানে যিটো ধৰণৰ ফ্ৰাষ্ট্ৰেটেড মানুহ যিটো ধৰণৰ ড্ৰেডেড মিলিটেড আজি যদি এনেকুৱা ধৰণৰ বাৰ্তা যদি যায় যে নহয় পুলিচে যোৱা দুমাহত যি কৰিছে ভুল কৰিছে তে পুলিচ আকৌ খুই যাব পুলিচেটো ভালেই পায় খুই যাবৰ কাৰণে সেইকাৰণে মই যোৱাকালিও কৈছো আজিও মই দৃঢ়তাৰে সৈতে কৈছো যে উই উইল ষ্টেণ্ড বাই আসাম পুলিচ আমি অসম পুলিচৰ লগত থিয় হ'ম আৰু যিটো কথা বেয়া হ'ব যিটো কথা অসম পুলিচে নিৰপৰাধী মানুহৰ ওপৰত কিবা একশন ল'ব ইকুৱেলি উইল কনডেম দেম যেতিয়া ইনোসেন্ট মানুহৰ লগত পুলিচে বেয়া কাম কৰিব উইল কনডেম দেম বাট এজ লং এজ দে ফাইট উইথ দ্য ড্ৰাগছ মাফিয়া উইথ দ্য কেটল মাফিয়া উইথ দ্য মাফিয়া ইনভলভিং উইথ হিউমেন ট্ৰেফিকিং হাউসৰ পৰা বাৰ্তা যাব লাগে যে আমি আজি আপোনালোকৰ লগত আছো হাউসে সিদ্ধান্ত ল'ব লাগিব যে 9 বছৰীয়া সেই ছোৱালীজনীৰ কাৰণে কান্দিব নে ধৰ্ষণকাৰী সেই পাঠাৰ কাৰণে কান্দিব ইউ হেভ টু টেক এ কল কোনজনৰ কাৰণে কান্দিব আজি ড্ৰাগছৰ গোটে ব্যৱসায়টোত এটাকৈ ঘৰ ধ্বংস হৈ গৈছে তেওঁলোকৰ কাৰণে কান্দিম আমি ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত ব্যক্তিসকলৰ কাৰণে কান্দিম আমি কাৰ কাৰণে কান্দিম sympathy is important but misplaced sympathy is very very dangerous সমাজত misplaced sympathy থাকিবই নালাগে
সমাজত কি থাকিব লাগে সিম্পেথি থাকিব লাগে সিম্পেথিটোক যদি কোনোবাই মিসপ্লেস সিম্পেথিলৈকে কনভাৰ্ট কৰে তাৰ পৰাই সমাজৰ স্কলন আৰম্ভ হয় অধ্যক্ষ মহোদয় মই আজি এই সদনৰ দলপতি হিচাপে মই অসম পুলিচক ধন্যবাদ আৰু অভিনন্দন জনাও আই ৱান্ট টু কংগ্ৰেচুলেট আসাম পুলিচ for the activities, for the service they are rendering to the society as a whole and more particularly for last 2 months. But at the same time, my DGP, ADGP, Special DGP, my সকলোকে সদনৰ পৰা বাৰ্তা পঠিয়াম যে কোনো ইনোসেন্ট কোনো নিৰপৰাধী ব্যক্তিক পুলিচে কেতিয়াও আইনৰ বিৰুদ্ধে গৈ আইনৰ মাজত থাকি দুইটা কেতিয়াবা আইনৰ মাজত থাকিও নিৰপৰাধীক অত্যাচাৰ কৰে আইনৰ মাজত থাকিও নিৰপৰাধীক অত্যাচাৰ কৰিব নোৱাৰিব আইনৰ বাহিৰত গৈ নিৰপৰাধীক অত্যাচাৰ কৰাটো প্ৰশ্নই উঠিব নোৱাৰে বাট as long as you are within the law as long as you are within the section 46 of CRPC as long as you are acting for self defense as long as you are acting for the general security of the people of Assam আপোনালোকে কাম কৰক ইউ হ্যাভ ফুল অপাৰেশনাল লিবাৰ্টি মই না চাব যাম না মই খুদিম মুকটো খবৰো নিদিয়ে মই কলো মোক মেছেজো নিদিব ইউ হ্যাভ টোটাল অপাৰেশনাল লিবাৰ্টি যিদিনাখন নিৰপৰাধী মানুহৰ ওপৰত কিবা হ'ব তেতিয়াহে মই খুদিম যে এইটো কিয় হ'ল as long as you are dealing with criminal as long as you are dealing with the rapist as long as you are dealing with the drugs trafficker within the law whatever power you have been entrusted by the CRPC you exercise that মোৰ কোনো কবলগীয়া নাই মই সদনৰ পৰাও এই কম যে আপোনালোকে যত জেনেকে পায় পুলিচক কব ভাই ড্ৰাগছ নোহোৱা হ'ব লাগে অসমত গৰুৰ বেপাৰ নোহোৱা হ'ব লাগে অসমৰ মহিলা বাহিৰত যাব নালাগে আৰু অসমত নাৰীৰ ওপৰত অত্যাচাৰ হ'ব নালাগে যি কৰক এইখিনি কাম বন্ধ হ'ব লাগে আৰু যোৱা 5 বছৰ যদি এইখিনি কাম আমি বন্ধ কৰিব পাৰো মই ভাবো যে অসমে হেৰুৱা সন্মান ঘূৰাই আনিব পাৰিব ৰিগাৰ্ডিং পুলিচ মডাৰ্নাইজেশ্যন ল এণ্ড অৰ্ডাৰ ইনভেষ্টিগেশ্যন উই হেভ বিগ প্লেন অলপ পিছত খুব সম্ভৱ আমিনুল ইছলাম ডাঙৰীয়াৰ এটা প্ৰশ্ন আছে মই বহুত সময় নলৈ সেই প্ৰশ্ন আহিব তেতিয়া মই মডাৰ্নাইজেশ্যন ল ইনভেষ্টিগেশ্যন এই গোটেইবিলাকৰ ওপৰত আমি কি কৰিব খুজিছো মই জনাবলৈ চেষ্টা কৰিম আৰু বিৰোধী দলপতিগৰাকীক মই আৰু এটা কথা কম মই অৰ্গেনাইজাৰ কোৱা নাই যে আপোনালোকে হ'ব মই কৈছো সুক বজাৰৰ পৰা বস্তু আহে যদি নাহে এফআইআৰ কি দৰকাৰ মই ওচিৰ মিটিঙত ইমানেই কৈছো যে বীৰভূম জিলাৰ সুক বজাৰৰ পৰা গৰু আহে আপোনালোকে গেটতে আহাটো বন্ধ কৰি দিয়ক তেতিয়া অসমত এফআইআৰ ৰেজিষ্টাৰ কিয় হ'ব লাগে that was the intention যে মোক কোনো কেছ নালাগে কেছ ৰেজিষ্টাৰ হ'ব নালাগে এইটো কাৰণে যে বস্তু আহিলেহে কেছ হ'ব আপোনালোকে বস্তু আনাই বন্ধ কৰি দিয়ক ধুনীয়াকৈ চেক গেট পাতক ধুনীয়াকৈ আপোনালোকে বিভিন্ন ধৰণৰ সেন্সৰ লগাওক আৰু গৰু আহিবই নালাগে অসমৰ গৰুটোতো স্মাগলিং নহয় সুক বজাৰ বীৰভূমৰ পৰা আহা গৰুখিনিয়ে স্মাগলিং হয় গতিকে মই কৈছো উইদিন আসাম কেছ টেছ মোক নালাগে বস্তু আহিবই নিদিব যদি বস্তু নাহে সব শান্তি এতিয়া লাহে লাহে মই পুৰা নকওঁ বাট 90% বস্তু আহা কমি গৈছে অহা বছৰ হয়তো অসমত কেটল স্মাগলিংৰ ওপৰত কোনো কেছে নাথাকিব কিয় আমি ৰাস্তাটো বন্ধ কৰি দিব লাগে গতিকে অৰ্গেনাইজাৰে কি লিখিছে নাজানো কিন্তু ওচিৰ মিটিঙত মই কৈছো যে গৰুৰ ক্ষেত্ৰত মোক কেছ টেছ নালাগে অহাই বন্ধ কৰি দিয়ক মানুহকেইজনক মাতি আনক ভাই নানিবি বস্তু আনিলে অসমখন বদলি গৈছে কি হয় ঠিক নাই তহঁতি নানিবি বাস আহা বন্ধ হৈ যাব আজিয়ে বহুত প্ৰশ্ন আছে যে অৰুণাচলৰ পৰা কিবা এনেকৈ হৈ নাগালেণ্ডলৈকে মদ যায় তো মই অহা পৰখি অৰুণাচলৰ লগত চোৰাং কাৰবাৰ কৰা মদৰ ব্যৱসায়ীখিনিক মাতিম চিফ সেক্ৰেটাৰী থাকিব এক্সাইজ মন্ত্ৰী থাকিব মই কম বাবা বস্তুৱে নানিবি আনিলে কি হ'ব ঠিক নাই নানিবি কি হ'ব মানে মাৰামাৰি কৰা নাই ইনকাম টেক্স এক্সাইজ এনফোৰ্সমেন্ট সব লাগিব তেওঁলোকে নানিবই নানিলে আৰু আমাক কি এক্সাইজ ডিপাৰ্টমেন্ট এটা অৰুণাচলৰ ডিউটি দিব লাগে মই গোটেইকেইজনক মাতিম টিভি মিডিয়া থাকিলে মোৰ ক'বলগীয়া নাই যে ভাই বস্তু ইয়াত নানিবি অৰুণাচলৰ পৰা চোৰাং বস্তু আনাই বন্ধ হৈ যাব আৰু তেতিয়া ইমান এক্সাইজ ডিপাৰ্টমেন্ট কিয় লাগে সেইকাৰণে গৰুৰ ক্ষেত্ৰতো মই কৈছো মই এছপি দুইজনকে কৈছো যে আপোনালোকে জানেই যোনে যোনে বস্তু আনে খেদা খেদি কৰি থাকিব দৰকাৰ নাই মাটি আনিব ৰসগোল্লা চাহ খুৱাব খুৱাই ক'ব যে বেলেগ ব্যৱসায়ত হাত দে এইবিলাক কাম বন্ধ কৰ
ইমানে চিম্পল কথা। বহুত বহুত ধন্যবাদ। ধন্যবাদ। এতিয়া আমি দুইজনৰ একে নটিচ পাইছোঁ, ৰমেন্দ্ৰ নাৰায়ণ কলিতা আৰু ভুৱন পেগু ডাঙৰীয়াৰ। এতিয়া ৰমেন্দ্ৰ নাৰায়ণ কলিতা। মাননীয় অধ্যক্ষ মহোদয়, আমি অতিশয় আনন্দিত যে ৰাজ্য চৰকাৰে অলপতে কেবিনেটত এটা খিলঞ্জীয়া বিশ্বাস আৰু সংস্কৃতি নামৰ এটা নতুন বিভাগ খোলাৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে, তাৰ বাবে মই আপোনাৰ জৰিয়তে মই মাননীয় মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া যিটো নতুন বিভাগ খোলা হৈছে, এই নতুন বিভাগটোৰ পৰিসৰ কি হ'ব, ইয়াৰ পৰিকল্পনা কি হ'ব, আৰু এই বিভাগটোৰ জৰিয়তে আমাৰ খিলঞ্জীয়াৰ যি বিশ্বাস বা যি সংস্কৃতি, এই বিশ্বাস আৰু সংস্কৃতিৰ পুনৰুদ্ধাৰৰ কাৰণে যি এটা প্ৰচেষ্টা লোৱাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে, তাৰ বাবে আমি সঁচাকৈয়ে আনন্দিত হৈছোঁ। মাননীয় অধ্যক্ষ মহোদয়, আপুনি জানে যে অসম বিভিন্ন জনগোষ্ঠীয়ে ইয়াত বসবাস কৰে, আৰু পৃথিৱীৰ ভিতৰত অসমৰ যি জনগোষ্ঠী আছে, এই জনগোষ্ঠীসমূহৰ যি লোক সংস্কৃতি, এই লোক সংস্কৃতি হৈছে বৰঘৰ। অসমখন হৈছে বৰঘৰ, আৰু বিশেষভাৱে এই জনগোষ্ঠীসমূহৰ যি লোকাচাৰ, যি লোকবিশ্বাস, যি লোক সংস্কৃতি, এই লোকাচাৰ, লোকবিশ্বাস আৰু লোক সংস্কৃতিয়ে অসমৰ জাতীয় জীৱন চহকী কৰিছে। এতিয়া এই যি বিভিন্ন জনগোষ্ঠী আছে, এই জনগোষ্ঠীসমূহৰ যি লোকবিশ্বাস, যি লোকাচাৰ, এইসমূহ আপুনি যদি চাবলৈ যায়, তেনেহ'লে এইবিলাক অধিকাংশই মৌখিকভাৱে চলি আছে, লিখিতভাৱে কিন্তু ইয়াত উল্লেখ কৰা হোৱা নাই। কিন্তু আমাৰ বিভিন্ন জনগোষ্ঠীয়ে আজি বিশেষভাৱে যিখিনি আমাৰ লোক সংস্কৃতি আছে, লোকাচাৰ আছে, লোকবিশ্বাস আছে, এইসমূহ মৌখিকভাৱে আমাৰ বৃহত্তৰ অসমীয়া সমাজখনে পালন কৰি আহিছে। আৰু সেইবাবে আমাৰ অসমত যে বিভিন্ন জনগোষ্ঠী আছে, এই জনগোষ্ঠীসমূহৰো বহুতো উপজনগোষ্ঠী আছে। আজি যদি আমি ৰাভা জনগোষ্ঠীৰ চাওঁ, বড়ো জনগোষ্ঠীৰ চাওঁ, বা বিভিন্ন যিবিলাক জনগোষ্ঠী আছে, এই জনগোষ্ঠীসমূহৰো বিভিন্ন কিন্তু উপজনগোষ্ঠী আছে। কিন্তু আমাৰ বিশেষভাৱে আমাৰ যিসমূহ জনগোষ্ঠী আছে, এই জনগোষ্ঠীসমূহৰ যি লোকাচাৰ, যি লোকবিশ্বাস, যি লোক সংস্কৃতি, এইসমূহ কিছু পৰিমাণে হ'লেও বিলুপ্ত ঘটিছে। কিন্তু আমাৰ যিখিনি লোকাচাৰ, লোকবিশ্বাস, লোক সংস্কৃতি আছে, এইসমূহৰ উত্তৰণৰ কাৰণে আৰু লগতে বিভিন্ন যি উপজনগোষ্ঠী আছে, এই উপজনগোষ্ঠীসমূহৰ যি পৰম্পৰা, যি লোকাচাৰ, যি লোকবিশ্বাস, এইবিলাক পুনৰুদ্ধাৰৰ কাৰণে বিশেষভাৱে বিজ্ঞানসন্মতভাৱে আমি কেতবোৰ বিশেষ ব্যৱস্থা আমি গ্ৰহণ কৰিব লাগিব। আৰু সেইবোৰ কৰিবলৈ হ'লে
বিশেষভাৱে এটা বিভাগৰ প্ৰয়োজন। এতিয়া মাননীয় মুখ্যমন্ত্ৰীয়ে আমাৰ গছ এডাল হ'বলৈ হ'লে তাৰ ঘাই শিপাডাল আমি প্ৰথমতে শক্তিশালী কৰিব লাগিব, আৰু ঘাই শিপাডালক সাৰ পানী দিলেহে আমি গছডাল শক্তিশালী কৰিব পাৰিম। এতিয়া যদি আমি সাৰ পানীখিনি ডাল পাতত দিওঁ তেতিয়াহ'লে সেই গছডাল শক্তিশালী হ'ব নোৱাৰে। ঠিক তেনেকৈ আমাৰ বিভিন্ন জনগোষ্ঠীৰ যি ঘাই খুঁটি, এই ঘাই খুঁটিটোহে আমি শক্তিশালী কৰিব লাগিব, আৰু শক্তিশালী কৰিবলৈ হ'লে আমি তেওঁলোকৰ যি লোক সংস্কৃতি আছে, যি লোকাচাৰ আছে, যি লোকবিশ্বাস আছে, এইসমূহ আমি নিশ্চয় পুনৰুদ্ধাৰৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। আজি বিশেষভাৱে যিবিলাক জনগোষ্ঠী আছে, প্ৰথম শংকাটো হৈছে যে তেওঁলোকৰ যিটো অস্তিত্ব পৰিচয়, আমি প্ৰথমতে আমি বিভিন্ন জনগোষ্ঠীয়ৰ নিজস্ব যি ভাষা সংস্কৃতি আছে, এই নিজস্ব ভাষা সংস্কৃতি ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰত আমি কি ধৰণে পৰিকল্পনা লৈ আগবাঢ়িম, কি ধৰণে সেই জনগোষ্ঠীসমূহৰ যি ভয় আৰু শংকা, এই ভয় আৰু শংকা দূৰ কৰি তেওঁলোকক আমি এনেধৰণে তেওঁলোকৰ যি জাতিসত্তা, এই জাতিসত্তাক যাতে আমি ৰক্ষা কৰিব পাৰোঁ, ৰক্ষণাবেক্ষণ কৰিব পাৰোঁ, তাৰ বাবে মই ভাবোঁ যে সেইটো হৈছে আমাৰ প্ৰথম এটা প্ৰধান দায়িত্ব। গতিকে যদি আমি তেওঁলোকক সেই ভয় শংকা আঁতৰ কৰি বিশ্বাস জন্মাব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় বৃহত্তৰ অসমীয়া জাতিৰ লগত তেওঁলোক নিশ্চয় এটা অবিচ্ছেদ্য অংগ হৈ আছে যদিও, কিন্তু অলপ হ'লেও আজি আমাৰ বিভিন্ন জনগোষ্ঠীৰ মাজত হয়তো কিছু আমাৰ মাজৰ পৰা কিছু হয়তো আঁতৰি যাবলগীয়াও এটা অৱস্থাৰ সৃষ্টি হৈছে। গতিকে মই বিশেষভাৱে অনুৰোধ জনাইছোঁ যে আমাৰ এই বিভাগটোৰ জৰিয়তে বিশেষভাৱে সেই জনগোষ্ঠীসমূহৰ বিজ্ঞানসন্মতভাৱে যিখিনি ভাল লোকাচাৰ আছে, যিখিনি ভাল পৰম্পৰা আছে, সেইখিনিক লৈ সেইখিনিৰ উত্তৰণৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। ভাল এই কাৰণেই কৈছোঁ যে কিছু বেয়া আমাৰ লোকাচাৰো আছে, কিছু লোকবিশ্বাসো আছে। আমি অন্ধবিশ্বাসক কেতিয়াও প্ৰশ্ৰয় দিব নোৱাৰোঁ। গতিকে অন্ধবিশ্বাসৰ যিখিনি পৰম্পৰাগত ব্যৱস্থা আছে, সেইখিনি বাদ দি আমি যিখিনি ভাল তেওঁলোকৰ লোক সংস্কৃতি আছে বা আমাৰ লোকাচাৰ আছে, সেইখিনিসমূহ আমি যাতে পুনৰুদ্ধাৰ কৰি শক্তিশালী কৰাৰ ক্ষেত্ৰত যাতে ব্যৱস্থা ল'ব পাৰোঁ, তাৰ বাবে মই বিশেষভাৱে আজি আপোনাৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ। আৰু তাৰোপৰি বিশেষভাৱে মই শেষ কৰিছোঁ ছাৰ, আৰু তাৰোপৰি বিশেষভাৱে আমাৰ বিভিন্ন জনগোষ্ঠীৰ যিখিনি ঐতিহ্যপূৰ্ণ আমাৰ কীৰ্তিচিহ্ন আছে, আমাৰ জাতীয় উৎসৱ আছে, সেইসমূহৰ ক্ষেত্ৰতো আমি কিভাৱে তেওঁলোকক আমি পুনৰ উত্তৰণৰ ক্ষেত্ৰত নিব পাৰোঁ, তাৰ বাবেও কিছু পৰিকল্পনা প্ৰস্তুত কৰিব লাগিব। সৰ্বশেষত মই আপোনাৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাব বিচাৰিছোঁ যে এই বিভাগটোৰ জৰিয়তে প্ৰত্যেকটো জনগোষ্ঠীৰ যাতে একোটাকৈ মিউজিয়াম কৰি তেওঁলোকৰ ঐতিহ্যপূৰ্ণ যিবিলাক সা সামগ্ৰী আছে, সেইবিলাক যদি আমি মিউজিয়ামত ৰাখি সেইসমূহৰ বৈশিষ্ট্যসমূহ যদি আমি আমাৰ ৰাইজক অৱগত কৰিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় সেই জনগোষ্ঠীৰ বৈশিষ্ট্যসমূহ অসমৰ, ভাৰতবৰ্ষৰ, পৃথিৱীৰ জনসাধাৰণে নিশ্চয় সেই কথাখিনি জানিবৰ কাৰণে সক্ষম হ'ব। গতিকে মই বিশেষভাৱে মাননীয় মুখ্যমন্ত্ৰী আজি 47 চনৰ পিছত, ভাৰত স্বাধীন হোৱাৰ পিছত আমাৰ খিলঞ্জীয়াৰ বিশ্বাস আৰু সংস্কৃতিৰ ওপৰত তেওঁ যি চিন্তা চৰ্চা কৰি আজি এনে এটা বিভাগ খোলাৰ যি প্ৰয়াস কৰিছে, সঁচাকৈয়ে ই ইতিবাচক। আৰু আজি মই ভাবোঁ যে এইটো সময় উপযোগী হৈছে। গতিকে তেনেধৰণৰ চিন্তা চৰ্চাৰে
তেখেতে এই খিলঞ্জীয়া মানুহৰ বিশ্বাস সংস্কৃতিৰ ওপৰত বিভাগ খোলাৰ বাবে মই আপোনাৰ জৰিয়তে পুনৰবাৰ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা প্ৰদান কৰিছোঁ। হ'ব পৱন পেগু। অধ্যক্ষ মহোদয়, পৱন পেগু যোৱা 10 তাৰিখৰ কেবিনেটত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত কেবিনেটত এটা সিদ্ধান্ত হৈছে এটা নতুন ডিপাৰ্টমেণ্ট অফ ইণ্ডিজিনাছ ফেইথ এণ্ড কালচাৰ। ইয়াত স্পষ্টকৈ কথাবোৰ আছে যে টু অবজেক্টিভছ টু প্ৰিজাৰ্ভ এণ্ড প্ৰমোট কালচাৰ ট্ৰেডিশ্যন এণ্ড ফেইথ অফ ভেৰিয়াছ ইণ্ডিজিনাছ কমিউনিটিজ অফ আছাম। চাবলৈ গ'লে বহুতৰ কাৰণে ভাবিব পাৰে এইটো দৰকাৰ জানো, কি কাৰণে কৰিছে বুলি বহুতে ভাবিব পাৰে। আমিও ভাবি আছো, আমি ইণ্ডিজিনাছ যিখিনি কমিউনিটি আছো, ময়ো মিচিং জনগোষ্ঠীৰ এজন ব্যক্তি হিচাপে ময়ো ভাবি আছো এইটোতো আজি ভাৰত স্বাধীন হোৱাৰ পাছত কোনো চৰকাৰ কোনো বিভাগে এই বিষয়টোত কেতিয়াও মাথা মৰা নাছিলে বা কেতিয়াও আলোচনা কৰা নাছিলে বা এইটো এটা প্ৰিজাৰ্ভেশ্যনৰ যোগ্য বুলি কেতিয়াও আমাক ভবা নাছিলে। কিন্তু এইখন চৰকাৰে কিয় কৰিছে, উদ্দেশ্য কি? এক প্ৰকাৰ চাবলৈ গ'লে বিষয়টো চাবলৈ গ'লে সামান্য যেন লাগে, কিন্তু অধ্যক্ষ মহোদয় মাজত নেলছন মেণ্ডেলা আমি সকলোৱে জানো, তেখেতৰ এটা কথা মোৰ এই যেতিয়া বিভাগটো যেতিয়া অপেন কৰিছে বা এই বিভাগটো খোলাৰ কথা যেতিয়া কৈছে তেতিয়া তেখেতৰ এটা কথা মোৰ মনত আহিলে। তেখেতে এবাৰ কৈছিলে, ইফ ইউ টক টু এ মেন ইন দ্য লেংগুৱেজ হি আণ্ডাৰষ্টেণ্ডছ, এজন ব্যক্তিক এটা ভাষাত যিটো বুজি পায় তেখেতে, সেই বুজি পোৱা ভাষাত যদি আপুনি তাৰ লগত যদি কথা পাতে, ডেট গোজ টু হিজ হেড, তেখেতে এইটো চিন্তা কৰে। কিন্তু if you talk to him in his language, that goes to his heart. সেইজন ব্যক্তিৰ নিজা ভাষাত যদি আপুনি কিবা এটা যদি কয়, তেখেতৰ হৃদয় স্পৰ্শ কৰে। আৰু তাৰপাছত ইয়াত স্পষ্টকৈ কৈছে যে when you make an effort to speak someone else language, even if it is just basic phrases here and there, you are saying to them, I understand that you have a culture and identity that exists beyond me. I see you as a human being. তাৰমানে সেই ব্যক্তিজনক বা সেই গোষ্ঠীটোৰ ভাষাটো আপুনি নাজানিবও পাৰে, কিন্তু সেই গোষ্ঠীৰ ভাষাত যদি আপুনি কিবা এটা যদি ক'ব চেষ্টা কৰে, অলপ ভঙাকে হ'লেও যদি ক'ব চেষ্টা কৰে, তেতিয়া এটা ছিগনেল দিয়া যায়, অন্তৰ স্পৰ্শ কৰি এটা ছিগনেল দিয়া যায় যে আপোনাক সন্মান এটা দিছোঁ, ডিগনিটি দিছোঁ, আৰু আপোনাক মই বুজিব চেষ্টা কৰিছোঁ বুলি এই বিষয়টোৱে কয়। আৰু এই বিষয়টো যেতিয়া মই যেতিয়া ডিপাৰ্টমেণ্টটো খোলাৰ কথা যেতিয়া কৈছে, তেতিয়া মোৰ মনত আহিছে আমাৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেতিয়াই অসমলৈ আহে, উত্তৰ পূৰ্বাঞ্চললৈ আহে, ভাষণ দিয়াৰ আগত যেতিয়া আপোনাৰ অসমীয়াত কিবা এটা ক'ব চেষ্টা কৰে, বড়ো অঞ্চলত যেতিয়া যায় মিটিঙত ভাষণ দিব চেষ্টা কৰে, ভাষণটো দিওঁতে অসমীয়া বড়ো ভাষাত কিবা এটা ক'ব চেষ্টা কৰে, মিচিং অঞ্চলত যেতিয়া যায় মিচিঙত কিবা এটা আৰম্ভ কৰিব চেষ্টা কৰে। এই বিষয়টো তেতিয়া বুজি পাইছোঁ যে সেই হাজাৰ হাজাৰ জনগণে যে হঠাৎ উফন্দি উঠে, হাত চাপৰি বজাই দিয়ে যে, তাৰমানে অলপ হ'লেও এটা দুটা শব্দ হ'লেও যদি যেতিয়া সেই মানুহজনৰ ভাষাত যেতিয়া কোৱা যায়, মানুহৰ হৃদয় স্পৰ্শ কৰে। আৰু এইটো অকল ভাষাত নহয়, এইবাৰ ভাৰতীয় জনতা পাৰ্টী নেতৃত্বাধীন চৰকাৰৰ মুখ্যমন্ত্ৰী মুৰব্বীজনে এতিয়া অকল হৃদয় স্পৰ্শ কৰা ভাষাৰ ক্ষেত্ৰত নহয়, আপোনাৰ চিন্তা, বিলিফ, থট, ফেইথ সকলো দিশত এই জনগোষ্ঠীসমূহৰ, অসমৰ খিলঞ্জীয়া জনগোষ্ঠীসমূহক স্পৰ্শ কৰাৰ কাৰণে আগুৱাই আহিছে। তাৰ কাৰণে যুগে যুগে অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীয়ে মুখ্যমন্ত্ৰীজনক মনত ৰাখিব আৰু ধন্যবাদ দিব। অধ্যক্ষ মহোদয়, ইয়াৰ গুৰুত্বটো বহুতে নাজানিব পাৰে, কিন্তু এই জনগোষ্ঠীয় ইণ্ডিজিনাছ ফেইথ এণ্ড কালচাৰ, এইটোৰ ওপৰত ৰাষ্ট্ৰসংঘই 2007 চনতেই 150তকৈ অধিক দেশে আলোচনা কৰি ঘোষণা কৰি থৈছে
এই ইণ্ডিজিনাছ কমিউনিটি বা এই আপোনাৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ ফেইথ এণ্ড কালচাৰক প্ৰিজাৰ্ভ কৰাটো কিমান ইম্পৰ্টেণ্ট। তাৰমানে এই বায়'ডাইভাৰ্চিটি পৃথিৱীখনক যদি বচাব লাগে, পৃথিৱীখনৰ বায়'ডাইভাৰ্চিটি যদি বচাব লাগে, ইণ্ডিজিনাছ মানুহৰ ফেইথ এণ্ড কালচাৰ বা ট্ৰেডিশ্যনটোক সন্মান জনাই দ্য ৱেজ অফ লাইফ, অধ্যক্ষ মহোদয় মই শেষ কৰিম আৰু 2 মিনিট, দ্য ৱেজ অফ লাইফ, এখেতসকলৰ জীৱন পদ্ধতি এইটো বচাই ৰখাটো দৰকাৰ। এইকাৰণে যে এখেতসকলৰ জীৱন পদ্ধতি, এখেতসকলৰ বিলিফ চিষ্টেম, এখেতসকলৰ ট্ৰেডিশ্যন, এখেতসকলৰ কালচাৰ, এই ইক'চিষ্টেমটোক বজাই ৰখাৰ কাৰণে এই ইক'চিষ্টেমটোৰ লগত সামঞ্জস্য ৰাখি আগুৱাই যোৱাটো হয়। যেনেকৈ মিচিঙৰ দৌনী পলৰিজম, বড়ো মানুহৰ আপোনাৰ বাথৌ, আপোনাৰ চাহ জনগোষ্ঠীৰ আপোনাৰ কৰম, ঠিক সেইদৰে আহোমৰ আপোনাৰ ফুৰালুং, সকলো দিশত সকলো জাতি জনগোষ্ঠীৰ যদি আপুনি চায়, আৰু প্ৰত্যেকটো অধ্যক্ষ মহোদয় কানেক্টেড উইথ নেচাৰ, গছ গছনি, বায়ু, বতাহ, এই আপোনাৰ নদী, এইটোৰ লগত কানেক্টেড। আৰু এইটোৰ লগত কানেক্টেড হোৱাৰ কাৰণে চাব, আজি যদি ক'ৰবাত যদি এনভাইৰনমেণ্টটো যদি অলপ চাফাকৈ যদি আছে, গছ গছনি যদি বাচি আছে, এই ইণ্ডিজিনাছ মানুহে বসবাস কৰা জেগাতহে বাচি আছে, বাকী জেগাত বাচি থকা নাই অধ্যক্ষ মহোদয়। সেইকাৰণে এই এতিয়া চাইণ্টিষ্টসকলে কোৱা আৰম্ভ কৰিছে এই পেণ্ডেমিকৰ সময়ত অধ্যক্ষ মহোদয়, কোভিড চিটুৱেশ্যনৰ সময়ত ভাইৰাছৰ যেতিয়া উপদ্ৰৱ বাঢ়িছে, এতিয়া এই চাইণ্টিষ্টসকলে কোৱা আৰম্ভ কৰিছে পৃথিৱীৰ ভাৰসাম্য আমি হেৰুৱাইছোঁ, এইকাৰণে ভাইৰাছৰ উপদ্ৰৱ বাঢ়িছে আৰু বাঢ়িব। এইকাৰণে লেট আছ লুক বেক টু দ্য ৰুটছ। এই জনগোষ্ঠীসমূহৰ ৰীতি নীতিত যদি আমি যাওঁগৈ, তাত উত্তৰটো বিচাৰি পাম, এই ভাৰসাম্য কেনেকৈ ৰক্ষা কৰিব লাগে। অধ্যক্ষ মহোদয়, শেষত মই জাষ্ট উদাহৰণ এটা, গাঁৱত সৰু কথা, গাঁৱত আমাক বহুত কথা শিকায়। এই আমাৰ ককা দেউতা আইতাসকলে শিকায়, এইটো নকৰিবি, সেইটো কৰিব নাপায়, এইটো গছটো কাটিব নাপায়, এইটো গছটো আমুক সময়ত কাটিব নাপায়, বাঁহটো এইটো সময়ত কাটিব নাপায়। মই মাজত মোৰ গাঁৱত অৰিজিনেল জন্মস্থান, মোৰ গাঁও যোনটো আছে অধ্যক্ষ মহোদয়, তাত ল'ৰা কিছুমানে খেদি নেউল এটা খেদি মাৰিব বিচাৰি আছে। তেতিয়া গাঁৱৰ বুঢ়াসকলে কৈছে, এই নেউলটোক নামাৰিবি। তেতিয়া মই লাহেকৈ চাই আছো, কি কাৰণে এই ল'ৰা ডেকা ল'ৰাকেইটাক বাধা দিছে। এই বুঢ়া মানুহকেইটাক সুধিলে কৈছে যে নেউলটো যদি মাৰো অঞ্চলটোত সাপ বাঢ়িব, কিয়নো নেউলে সাপটো বাঢ়িব অঞ্চলত, কিয়নো নেউলে সাপটোক এটা এইটো ভাৰসাম্যটো ৰক্ষা কৰি ৰাখে, নেউল সাপটো। তাৰপাছত আকৌ সাপটো যদি বেছিকৈ মাৰো তেতিয়া ইন্দুৰ বাঢ়িব, নিগনি বাঢ়িব, কিন্তু সাপে নিগনিটোক আকৌ কিবা কৰে। তাৰমানে কি ভাৰসাম্য। কেতিয়াবা অধ্যক্ষ মহোদয় চাব আপুনি, কেতিয়াবা কিছুমান মানুহে কয় গড় কিয় ৰক্ষা কৰিব লাগে, বা এই গছটো প্ৰজাতিটোক এণ্ডেঞ্জাৰ্ড স্পেচিছ বুলি কৈ ফৰেষ্ট ডিপাৰ্টমেণ্টে এইটো ৰক্ষা কিয় কৰিব লাগে। বহুতে ভাবে এইটোতো অৰ্থ নাই, গড় মৰিলে আৰু দুটামান গছটো কাটিলে আৰু বেলেগ গছ। কিন্তু এই ভাৰসাম্যটো যে ধ্বংস হ'ব, ইক'চিষ্টেমটো যে ধ্বংস হ'ব, আৰু এই ইক'চিষ্টেম যদি ধ্বংস হয়, এই যে আমাৰ লাইফষ্টাইলটোৱে, এই ইক'চিষ্টেম জনজাতিসকলৰ বা খিলঞ্জীয়া ৰাইজৰ এই আপোনাৰ লাইফষ্টাইলটো ইক'চিষ্টেমটোক ৰক্ষা কৰাতহে এই মই ভাবোঁ যে প্ৰাধান্য দিয়ে। আৰু এইকাৰণে ইক'চিষ্টেম যে ৰক্ষা কৰিব লাগে, এই ইণ্ডিজিনাছ মানুহৰ ফেইথ এণ্ড কালচাৰ ট্ৰেডিশ্যনটোক ৰক্ষা কৰিব লাগিব। তাৰ কাৰণে অসম চৰকাৰে যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে, কেনেকৈ মুখ্যমন্ত্ৰী আগবাঢ়ি যাব বিচাৰিছে আমি জানিব বিচাৰিছোঁ। লগতে যুগে যুগে এই সদনে যিটো সিদ্ধান্ত ল'ব এতিয়া ডিপাৰ্টমেণ্টক আৰু শক্তিশালী কৰাৰ কাৰণে, মুখ্যমন্ত্ৰী ডাঙৰীয়াক যুগে যুগে অসমৰ খিলঞ্জীয়া মানুহে কেতিয়াও নাপাহৰে। ধন্যবাদ। মাননীয় মুখ্যমন্ত্ৰী। মাননীয় অধ্যক্ষ মহোদয়, মই সদনৰ এগৰাকী জ্যেষ্ঠ সদস্য ৰমেন্দ্ৰ নাৰায়ণ কলিতা আৰু আনগৰাকী সতীৰ্থ বিধায়ক, সন্মানীয় বিধায়ক ভুৱন পেগু ডাঙৰীয়াক আমি নতুনকৈ গঠন কৰিব বিচৰা ইণ্ডিজিনাছ ফেইথ এণ্ড কালচাৰ, এই যিটো বিভাগ, এই বিভাগটোৰ বিষয়ে জানিবলৈ বা বিভাগটোৰ বিষয়ে বুজিবলৈ জিৰ' আৱাৰত প্ৰশ্ন আনিছে, তাৰ বাবে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ। অধ্যক্ষ মহোদয়, অসম হৈছে বিভিন্ন জাতি জনগোষ্ঠী, ধৰ্মীয় তথা ভাষিক লোকৰ মিলনভূমি। বিভিন্ন ভাষা ধৰ্মৰ লোকৰ সমন্বয়েৰে বৰ অসমীয়া জাতি গঢ় লৈ উঠিছে। বড়ো, মিচিং, টাই, আহোম, কাৰ্বি, ডিমাচা, চুতীয়া, সোণোৱাল কছাৰী, মৰাণ, মটক, দেউৰী, তিৰা, গাৰো, ৰাভা, হাছং, কোচ, কেওট, চাহ জনগোষ্ঠীৰ আদি বিভিন্ন জনগোষ্ঠী আৰু হিন্দু, মুছলিম, খ্ৰীষ্টিয়ান, বৌদ্ধ, শিখ, জৈন আদি ধৰ্মৰ লোকে অসমে মিলা প্ৰীতিৰে বহু যুগ ধৰি বসবাস কৰি আহিছে। এই প্ৰতিটো জাতি জনগোষ্ঠীৰ নিজা নিজা কৃষ্টি, সংস্কৃতি, বিশ্বাস, পৰম্পৰা আছে।
সুকীয়া গীত মাত নৃত্য লোকসাহিত্য ধৰ্মীয় অনুষ্ঠান লোকবিশ্বাস নীতি নিয়ম ইত্যাদি আদি জনগোষ্ঠীৰ নিজা বৈশিষ্ট্য সাধাৰণতে খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ কৃষ্টি সংস্কৃতি প্ৰাচীন যুগৰ পৰা মুখে মুখে সৃষ্ট আৰু সংৰক্ষিত কিন্তু সময়ৰ ধামখমিয়াত আৰু বিশ্বায়নৰ প্ৰভাৱত খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ কৃষ্টি সংস্কৃতি আৰু বিশ্বাসসমূহ পাহৰণিৰ গৰ্ভলৈ গতি কৰিছে বুলি সকলোৱে আশংকা প্ৰকাশ কৰিছিল সাধাৰণতে পূৰ্বে একোটা বিশেষ জনগোষ্ঠীৰ লোকে গোটপতি একোটা অঞ্চলত বাস কৰিছিল আৰু জনগোষ্ঠীটোৰ লোকসকল জীৱিকাও আছিল একেই কিন্তু বৰ্তমানে দেখা গৈছে জনগোষ্ঠীৰ লোকসমূহে সুকীয়া জীৱিকাৰ সন্ধানত আন অঞ্চললৈ গতি কৰাৰ বাবে অথবা উপাৰ্জনৰ বাবে নিজা অঞ্চলৰ ভূমি আন জনগোষ্ঠীৰ লোকক বিক্ৰী কৰা আদি বিভিন্ন কাৰকৰ বাবে হয়তো বৰ্তমান সময়ত এই অঞ্চলসমূহৰ পৃথক জনগোষ্ঠীয় বৈশিষ্ট্য হ্ৰাস পাবলৈ ধৰিছে প্ৰণালীবদ্ধ আৰু বৈজ্ঞানিক পদ্ধতি অবিহনে খিলঞ্জীয়া বিশ্বাস আৰু সংস্কৃতি সংৰক্ষণ কৰাটো বৰ কঠিন সেয়ে অসম চৰকাৰৰ প্ৰস্তাৱিত খিলঞ্জীয়া বিশ্বাস আৰু সংস্কৃতি বিভাগৰ জৰিয়তে অসমত ক্ৰমাৎ লোপ পাবলৈ ধৰা ধৰ্মীয় বিশ্বাস সংস্কৃতিৰ সুৰক্ষা আৰু সংৰক্ষণৰ হকে প্ৰণালীবদ্ধভাৱে ব্যৱস্থা গ্ৰহণ কৰিব পৰা যাব ৰাজ্যখনৰ বহু অখ্যাত স্থানত লোককৃষ্টিত বিশ্বাস এতিয়াও প্ৰাণময় আৰু জীৱন্ত হৈ আছে প্ৰাচীন সামাজিক প্ৰথা বিশ্বাস আদি তথ্য পাতি মজুত আছে বিভাগটোৰ জৰিয়তে এইসমূহৰ সন্ধান কৰাৰ লগে লগে এই সন্দৰ্ভত গৱেষণা কৰিব পৰা যাব বিভাগটোৰ বিষয়াসকলে অসমৰ চুকে কোণে বিভিন্ন স্থানত খিলঞ্জীয়া লোকসকলৰ সৈতে মত বিনিময় কৰি আৰু কৃষ্টি সংস্কৃতিক বিশেষ সূক্ষ্মভাৱে অধ্যয়ন কৰি বিভিন্ন ভাষা আৰু ধৰ্মৰ খিলঞ্জীয়া বিশ্বাস আৰু কৃষ্টি সংস্কৃতি সুৰক্ষিত কৰি ৰখাৰ ব্যৱস্থা কৰিবলৈ সক্ষম হ'ব অধ্যক্ষ মহোদয় আমি সকলোৱে জানো যে সন্মানীয় সদস্য ভুৱন পেগু ডাঙৰীয়াই কৈ গৈছে যে আমাৰ অসমত যিখিনি খিলঞ্জীয়া জনগোষ্ঠী আছে তেওঁলোকৰ বিশ্বাস আৰু পৰম্পৰা প্ৰকৃতিৰ সৈতে জড়িত আজি যেতিয়া আমি বাথৌ ধৰ্মৰ কথা ক'ব যাম যে এডাল বৃক্ষক কি ধৰণে তেওঁলোকে পূজা কৰি গোটেই পৃথিৱীখনক এটা বাৰ্তা দিছিল যে বৃক্ষ সমাজৰ কাৰণে কিমান প্ৰয়োজনীয় মিচিং সমাজে দনীয় পলু চন্দ্ৰ আৰু সূৰ্যক আৰাধনা কৰি তেওঁলোকে সমাজক বুজাইছিলে যে আমাৰ বাবে প্ৰাকৃতিক ভাৰসাম্য কিমান প্ৰয়োজনীয় কিন্তু আটাইতকৈ ডাঙৰ কথা যেতিয়া সমাজত আধুনিকতা আহিলে লাহে লাহে আমাৰ যাক আমি সংস্কৃতাইজ কমিউনিটি বুলি কওঁ তেওঁলোকৰ মন্দিৰ খ্ৰীষ্টিয়ান মানুহসকলৰ গীৰ্জা মুছলমান মানুহসকলৰ মছজিদ এই ধৰণৰ যি ধৰণে বেয়াই হ'ল যি ধৰণে বিয়াগুম মন্দিৰ গঢ়ি উঠিল তেওঁলোকৰ লগত ধৰ্ম প্ৰচাৰৰ বাবে বিভিন্ন সময়ত তেওঁলোকে প্ৰফেশ্যনেল কিছুমান নতুন মেনেজমেণ্ট ছিষ্টেম ইন্ট্ৰডিউচ কৰিলে এই গোটেইবিলাকৰ যেতিয়া আগ্ৰাসন হ'ল তেতিয়া খিলঞ্জীয়া যিবিলাক বিশ্বাস ধৰ্ম সংস্কৃতি সেইবিলাক লাহে লাহে লুপ্ত পাবলৈ আৰম্ভ কৰিলে আটাইতকৈ ডাঙৰ কথা যে বহুত জনগোষ্ঠীয়ে নিজৰ ভাষাটো হেৰুৱাই পেলালে প্ৰথমতে ডিউ টু দ্য ইম্পেক্ট অফ সংস্কৃতাইজেশ্যন এণ্ড লেটাৰ বিকজ অফ আমি ক'ব গ'লে বিভিন্ন ধৰণৰ ইংলিছ মিডিয়াম স্কুল বা বিভিন্ন ধৰণৰ যেতিয়া ব্যৱস্থাবিলাক আৰম্ভ হ'ল বহুত জনগোষ্ঠীয়ে নিজৰ ভাষাটোকো হেৰুৱাই পেলাইছে আজি যদি আমি সোণোৱাল কছাৰী লোকসকলৰ ফালে চাওঁ বা আজি আমাৰ মৰিগাঁও জাগিৰোড অঞ্চলত বাস কৰা বহুত তিৱা লোকৰ ফালেও যদি আমি চাওঁ তেওঁলোকে লাহে লাহে নিজৰ ভাষাটো হেৰুৱাই পেলাইছে কাৰণ আধুনিকতা আৰু নতুন ধৰণৰ জীৱন পদ্ধতিয়ে আমাৰ খিলঞ্জীয়া জাতি বা জনগোষ্ঠীসমূহৰ বিশ্বাসত প্ৰচণ্ড আঘাত হানিছে কিন্তু যদি আমি সাইন্টিফিক এনালাইসিস কৰোঁ যদি আমি এই ধৰ্মীয় বিশ্বাসবিলাকৰ আৰত যদি আমি চাব যাওঁ তেতিয়ালে দেখা পাওঁ যে দিজ আর নাথিং বাট ওয়ার্শিপ অফ নেচার আৰু যদি নেচাৰক আমি ওয়ার্শিপ কৰিব শিকিলোহেঁতেন
আমি যদি নিজক সুপেৰিয়ৰ বুলি ভাবি আমি যদি সুপেৰিয়ৰ ৰিলিজিয়ন এটাৰ কথা নকলোহেঁতেন প্ৰবেবলি আজি আমাৰ ইয়াতে যিবিলাক আজি নতুনকৈ প্ৰকৃতিৰ ওপৰত যিবিলাক প্ৰশ্ন আহিছে যে কাৰ্বন এমিশ্যনৰ পৰা আৰম্ভ কৰি অজন পোহৰৰ পৰা আৰম্ভ কৰি আজি যিমানবিলাক প্ৰদূষণৰ প্ৰশ্ন আহিছে সেই প্ৰশ্নবিলাক হয়তো কেতিয়াও নাহিলহেঁতেন যদি খিলঞ্জীয়া লোকসকলে ইণ্ডিজেনাছ লোকসকলে আজি নিজৰ ধৰ্মীয় বিশ্বাস ৰীতি নীতি সংস্কৃতিক যদি সংৰক্ষণ কৰিব পাৰিলেহেঁতেন আজি অধ্যক্ষ মহোদয় আমাৰ বাবে অত্যন্ত চিন্তা কৰিবলগীয়া কথা যে আজি মন্দিৰ এটা বনাবৰ বাবে গীৰ্জা এটা বনাবৰ বাবে মছজিদ এটা বনাবৰ কাৰণে মই সকলোৰে ওচৰত হাত পাতিব পাৰোঁ কিন্তু দনীয়পলৰ মন্দিৰ এটা বনাবলৈ মিচিং সমাজে কাৰ ওচৰত হাত পাতিব আজি বাথৰা মন্দিৰ এটা বনাবলৈ বড়ো সমাজে কাৰ ওচৰত কথা পাতিব কাৰণ দিজ আৰ নট গ্লোবেল কমিউনিটিজ আজি যদি মই ইয়াতে ডাঙৰ মন্দিৰ এটা বনাব খোজো মোক ভাৰতৰ বিভিন্ন জাগাৰ পৰা মই ডনেশ্যন পাম আজি যদি মই বুদ্ধৰ ওপৰত বুদ্ধিষ্ট মন্দিৰ এটা মই বনাব খোজো পৃথিৱীৰ মই বিভিন্ন জাগাৰ পৰা পুঁজি পাম যদি মছজিদ এটা বনাব খোজো গীৰ্জা এটা বনাব খোজো পৃথিৱীৰ বিভিন্ন জাগাৰ পৰা টকা নাপালে অন্তত মানসিক সঁহাৰি পাম কিন্তু যদি মিচিং সমাজে দনীয়পল্লীৰ ওপৰত কিবা কৰিব খোজে মিচিং মানুহকেইজনৰ বাদে দান বৰঙণি কোনে আগবঢ়াব আজি বাথৰ মন্দিৰ এটা যদি বনাব খোজে বড়ো সমাজ গ্লোবেল কমিউনিটি নহয় হ'ব পাৰে বাংলাদেশ ভূটান কৰবাত আছে কিন্তু আৰ্থিকভাৱে সেই গ্লোবেল কমিউনিটিটো নহয় তেওঁলোকে কোনটো টকা দি বনাব আজি কোনোবাই যেতিয়া ৰংমিলিৰ হাঁহি পঢ়িছে তেতিয়া কাৰ্বি পাহাৰৰ যি পৰম্পৰা কৃষ্টি সংস্কৃতি আমাক কেনেকে আমাৰ গোটেই ভাৱধাৰাটোত কিমান প্ৰভাৱ পেলাইছে আজি যেতিয়া আমি ঐনিত্য মিচিং সম্পদবিলাক আনি যেতিয়া আমি বিহুৰ লগত তাক সিনথেসিস কৰিছো আমাৰ বিহুটো কিমান ওপৰলৈকে উঠি গৈছে সেই মিচিং ভাষাৰ মিঠা মিঠা শব্দবিলাক যেতিয়া আমাৰ মানুহে আহৰণ কৰি তাক অসমৰ আমাৰ যিটো মুখ্য ধাৰাৰ সংস্কৃতিৰ লগত তাক সিনথেসিস কৰিছে কি কিমান এটা সুৰিয়া আৰু এটা মিঠা ৰূপলৈ প্ৰৱৰ্তিত হৈছে আজি আমি ভাবিছিলো বহুত দিনৰ প্ৰতি যে চৰকাৰে ধৰ্মৰ কাম কৰিব পাৰে নেকি চৰকাৰে ধৰ্মৰ কাম কৰিলে আমি সেকুলাৰৰ পৰা ওলাই যাম নেকি অধ্যক্ষ মহোদয় ৰাণী গাইডেলুৱে যেতিয়া জিলিয়াং ধৰ্ম নাগালেণ্ডত কৰিছিল সি ধৰ্ম নহয় সি বিশ্বাস আৰু পৰম্পৰা আজি সি হেৰাই গৈছে হেৰাই যোৱাৰ লগে লগে কি হৈছে যে মানৱ সমাজৰ ইতিহাস এটা বিলুপ্তি হৈছে ইট ইজ নট এবাউট দ্যাট মোৰ ৰিলিজিয়নটো ওপৰত কাৰ ৰিলিজিয়নটো তলত আজি নাগালেণ্ডত আমি বীৰ তিৰথ সিং মেঘালয়ত আজি আমি ৰাণী গাইডালো এইবিলাক কথা আমি পঢ়িছিলো শিকিছিলো কিন্তু আজি যদি মই নাগালেণ্ডৰ যুৱকক সুধো যে ৰাণী গাইডালৰ ঘৰ ক'ত আছিল ৰাণী গাইডালৰ বিশ্বাস ক'ত আছিল ৰাণী গাইডালৰ পৰম্পৰা ক'ত আছিল আজি সেইবিলাক নোহোৱা হৈ গ'ল কিন্তু মই এজন খ্ৰীষ্টিয়ান হৈও মই এজন হিন্দু হৈও মই এজন মুছলমান হৈও মোৰ পূৰ্বপুৰুষৰ আচাৰ ব্যৱহাৰ ৰীতি নীতি মই আজি পালন কৰিব পাৰো আজি কৰম পূজা চাহ বাগিচাত খ্ৰীষ্টিয়ান লোকে যেনেও পালন কৰে হিন্দু লোকে যেনেও পালন কৰে কাৰণ কৰম মোৰ ধৰ্মীয় বিশ্বাস আছিলে যি মোৰ পিতৃ মাতৃ আৰু মোৰ ককা দেউতাৰ সেয়া বিশ্বাস আছিল আজি যেতিয়া কোনোবাই কয় মই যোৱা কেইদিনমান আগতে কৈছিলো আমাৰ অসমীয়া মুছলমান সমাজৰ লগত মিটিং হৈছিল তাত মই কৈছিলো হিন্দুৰ লগত কনফ্লিক্ট ক'ত আপোনাৰ ককা দেউতা হিন্দু আছিল আপোনাৰ পূৰ্বজ হিন্দু আছিল আজি মই আন এটা ধৰ্মত বিশ্বাস কৰিও মোৰ ককা দেউতা আৰু মোৰ আজু ককা দেউতাই বিশ্বাস কৰা ধৰ্মীয় পৰম্পৰাক সমালোচনা কৰাৰ পৰিৱৰ্তে তাক সংস্কৃতিলৈ পৰিৱৰ্তন কৰি মোক কিছু কথা মোৰ ধৰ্মৰ আজিৰ ধৰ্মটোৱে মোক বাধা দিছে কিয় যিখিনি বাধা দিয়া নাই সেই ধৰ্মীয় পৰম্পৰাক মই সংস্কৃতিলৈ পৰিৱৰ্তন কৰি মই জীয়াই তুলিব পাৰো যাতে মই সমাজক পৰিচয় দিব পাৰো মই কোন আছিলো মই ক'ৰ পৰা জন্ম হৈছিলো মই ক'ত থাকিছিলো মই ক'ত আছো
আজি এতিয়া মই কেতিয়াবা মানকাছাৰৰ 2 এজন মুছলিম মানুহক লগ পালে কয় তেওঁলোকে যে আমি কোচ আছিলো, কিন্তু যেতিয়া বেছি প্ৰশ্ন কৰোঁ তেওঁলোকে উত্তৰ দিব নোৱাৰা হৈ যায়, খালি কয় যে আমাৰ এই গানৰ মাজত কোচ সংস্কৃতিৰ কথা ৰাজবংশীৰ কথা সোমাই আছে। কিন্তু আজি সেইখিনিকে যদি আমি প্ৰিজাৰ্ভ কৰিলোহেঁতেন, এজন প্ৰকৃত ইছলাম হৈও মোৰ পূৰ্বজসকলৰ পৰম্পৰাটোক মই সংৰক্ষণ কৰি ক'ব পাৰিলোহেঁতেন যে চা মই এইখন ভূমিৰে মানুহ আছিলো, মই এইখন দেশৰে মানুহ আছিলো, মই এই পৰম্পৰা এই সংস্কৃতিৰে মই এজন উত্তৰসূৰী আছিলো। আজি আধুনিকতাই এনেকুৱা এটা পৰিৱেশ আনিছে যে কেতিয়াবা বড়ো মানুহ, কেতিয়াবা মিচিং মানুহ, কেতিয়াবা তিৱা মানুহ, কেতিয়াবা সোণোৱাল কছাৰী মানুহেও আজিৰ প্ৰায় 100 বছৰ পিছত ক'ব লাগিব যে মোৰ কি আছিলে, মোৰ গামোচা কোনখন আছিলে। এতিয়া যেতিয়া মই সোণোৱাল কছাৰী মানুহবিলাকক কেতিয়াবা বেছিকৈ প্ৰশ্ন কৰোঁ, আপোনালোকৰ প্ৰধান বৰুৱাক লগ পালে কেতিয়াবা যেতিয়া বেছিকৈ প্ৰশ্ন কৰোঁ সোণোৱাল কছাৰীৰ ওপৰত, লাহেকৈ টাৰ্ণিং কাটি গুচি যায়, কাৰণ ক'ব নোৱাৰে যে বহুত, কাৰণ এনেকে সংস্কৃতাইজ হৈ গ'ল, তেওঁলোকে এনেকে বহল সমাজৰ লগত মিলি গ'ল যে নিজৰ সংস্কৃতিটো আজি বহুত পৰিমাণে তেওঁলোকে কৰবাত নহয় কৰবাত হেৰুৱাই পেলালে। আজি আমাৰ তিৱা মানুহবিলাকক যেতিয়া মই লগ পাওঁ, পাহাৰৰ ওপৰত তিৱা লোকসকলে তিৱা ভাষা কয়, কিন্তু মৰিগাঁও জাগিৰোডত একোটা এতিয়া নতুন প্ৰজন্ম ওলাইছে যি প্ৰজন্মই হয়তো তিৱা ভাষা ভালকৈ ক'ব নোৱাৰে। আজি আমি এটা কথা চাব লাগিব, বড়ো জাতিৰ পৰা আমি বহুত ক্ষেত্ৰত শিকিবলগীয়া আছে। আজি তেওঁলোক হিন্দু হৈছে, খ্ৰীষ্টিয়ান হৈছে, কিন্তু তেওঁলোকৰ ভাষা, সংস্কৃতি আৰু তেওঁলোকৰ লোককলা এইবিলাক যাতে জীয়াই থাকে, ইতিহাসখন যাতে নোহোৱা হৈ নাযায়। আজি খ্ৰীষ্টিয়ান বড়ো এজনেও জানে গুৰুদেৱ কালীচৰণ ব্ৰহ্ম কোন আছিল। ধৰ্ম মোৰ যি নহওক কিয়, কিন্তু মোৰ বিশ্বাস, মোৰ পৰম্পৰাই মোক পূৰ্বজসকলৰ গৌৰৱময় ইতিহাসৰ কথা মনত পেলাই দিয়ে। মই কোন আছিলো, মই ক'ৰ পৰা আছিলো। আজিকালি মাজে মাজে যেতিয়া মই ইছলাম ধৰ্মী সংগঠন 2-এটাক লগ পাওঁ, তেওঁলোকে মোক বুজায় যে আমি কেনেকে NRCত আমাৰ নাম আহিব লাগে, কেনেকে আমি শ বছৰ ধৰি ভাৰতত আছিলো, কিন্তু ইতিহাসটো ক'ত? ইতিহাসখন আমি নাৰাখিলো। সঁচাও যদি হয়, মই সঁচা মিছা মই কালচাৰেল মই এনালাইচিছ কৰিব নাজানো, কিন্তু যদি এইটো সঁচাও হয়, এই সঁচাটোকে বেক কৰিবৰ বাবে মোৰ ইতিহাস ক'ত, মোৰ বুৰঞ্জী ক'ত, মোৰ প্ৰামাণিক তথ্য ক'ত? আজি আমাৰ যেতিয়া আফগানিস্তানত সেই বুদ্ধ মূৰ্তিটো যেতিয়া ভাঙি তালিবানীসকলে পেলাই দিছিল, তেতিয়া এইটো ধৰ্মক তেওঁলোকে পেলাই দিয়া নাছিল, এটা ইতিহাসক তেওঁলোকে পেলাই দিছিল, যে এটা হিউমেন চিভিলাইজেশ্যনেল যিটো হিষ্ট্ৰী তেওঁলোকে তাক আজি নষ্ট কৰি দিছিলে। দে হেভ কাট পিপল ফ্ৰম দ্য ৰুট, যে তোমালোকে আৰু তোমালোকৰ ককা দেউতা কোন আছিল এইটো পাহৰি যোৱা, তোমালোকৰ দেউতা কোন আছিল তোমালোকে পাহৰি যোৱা, তোমালোকে মানৱ ইতিহাসখন নতুনকৈ ৰচনা কৰা। বাট ইজ ইট পচিবল? মোৰ দেউতাৰ আজিও মই গাঁৱত গৈ বিচাৰো মোৰ দেউতা কোনখন পথাৰত আছিল, মোৰ দেউতা কোনখন স্কুলত পঢ়িছিলে। সি মোক হৃদয়ত এক নতুন আনন্দ আনি দিয়ে, অনাবিল আনন্দ আনি দিয়ে। এটা মই ৰোমাঞ্চ অনুভৱ কৰোঁ যে মোৰ দেউতাই এইখন স্কুলত পঢ়িছিল, মোৰ দেউতাই এইখন পথাৰত খেতি কৰিছিল। আজি আমি এই বিভাগটোৰ জৰিয়তে আমাৰ লুপ্ত হ'ব খোজা, আধুনিকতাৰ লগত ফেৰ মাৰিব নোৱাৰা, আৰ্থিকভাৱে ফেৰ মাৰিব নোৱাৰা এই জনজাতীয় লোকসকলৰ ভাষা, কলা, কৃষ্টি, সংস্কৃতি, ধৰ্মীয় ৰীতি নীতিক আমি এটা প্ৰাণ দিব খুজিছো, আমি এটা জীৱন্ত ৰূপ দিব খুজিছো। এই বছৰ আমি 100 কোটি টকা আমি বাজেটত ধৰাৰ কথা চিন্তা কৰিছো, কিন্তু মোৰ মনটো ভাল লাগিব ৫ম বছৰত যেতিয়া এই বিভাগটোত মই 500 কোটি টকা দিব পাৰিম। মই নাজানো পাৰো নোৱাৰো, বাট আই ৱান্ট টু ড্ৰ ডেট লাইন, যে প্ৰতিটো বাথৌ মন্দিৰে নতুন ৰূপ পাওক, দনিয়পলু মন্দিৰে নতুন ৰূপ পাওক, প্ৰতিটো ভাষা লোক সংস্কৃতিৰ অভিধান হওক, তেওঁলোকৰ মিঠা মিঠা গানবিলাক, তেওঁলোকৰ মিঠা মিঠা সংস্কৃতিবিলাক আমি জানো। আজি যি ধৰণে ভুৱন পেগু ডাঙৰীয়াই ক'লে যে এজন গাঁৱৰ মানুহে কেনেকে সাপ নেউল সকলোৰে মাজত বায়'ডাইভাৰ্চিটিটো মেইনটেইন কৰে, সেই সৰু সৰু কথাবিলাক, সাধু কথাবিলাক আমি জানিব লাগিব, আমি বুজিব লাগিব। তাৰ পৰা আমি যি ধৰ্মত বিশ্বাস কৰোঁ, মই কৃষ্ণক বিশ্বাস কৰোঁ, মই শিৱক বিশ্বাস কৰোঁ, সেই বিশ্বাস মোৰ পৰিৱৰ্তন নহয়, কিন্তু যেতিয়া
বাথৌ দনীয় পলু এই ধৰণৰ সংস্কৃতি আৰু বিশ্বাসবিলাকে প্ৰাণ পাব তেতিয়া মই বুজিম যে মোৰ অসমখনৰ ঐতিহ্য সেয়া আছিল মোৰ অসমখনৰ পৰম্পৰা সেয়া আছিল আৰু সেই পৰম্পৰা আৰু ঐতিহ্যক লৈ আমি আধুনিকতাত খোজ কাঢ়িম কিন্তু আমি ভৰি তলৰ মাটি অলপো আমি এৰি নিদিওঁ অধ্যক্ষ মহোদয় আমি সেই কাৰণে প্ৰস্তাৱ লৈছো যে আমাৰ ডাইৰেক্টৰ যি আৰ্কিঅলজি আছে ডাইৰেক্টৰ যি মিউজিয়াম আছে আৰু ডাইৰেক্টৰেট অফ হিষ্টৰিকেল এণ্টিকুৰিয়ান ষ্টাডি আছে এই তিনিওটা ডাইৰেক্টৰেটক আমি এই বিভাগটোৰ অধীনলৈ আনিম যে এই তিনিওটা বিভাগে আৰ্কিঅলজি মানে কি আৰ্কিঅলজি মানে অকল যিকেইজন দেখি আছো সেইকেইটা আৰ্কিঅলজি নহয় আৰ্কিঅলজি মানে আটাইতকৈ পুৰণা বাথৌ মন্দিৰটো মোৰ বাবে আৰ্কিঅলজি আৰু মিউজিয়াম মানে অকল শিলৰ কেইটামান মূৰ্তি ৰাখি থোৱাটো মিউজিয়াম নহয় মোৰ ভাষা সংস্কৃতি গাঁৱৰ ভিতৰত যদি মোৰ গছ এডাল আছিলে যি গছডালত মোৰ দেউতা মাই পূজা কৰিছিল সেই গছডালক সংৰক্ষণ কৰাও মিউজিয়াম অকল মিউজিয়াম মানে ডাঙৰ এটা ঘৰত গুৱাহাটীত এটা মিউজিয়াম পাতি গছডাল কাটি আনি ইয়াত ৰখাই থলে এইটো মিউজিয়াম নহয় য'ত গছডাল আছে তাতে সংৰক্ষণ কৰাটোৱে হৈছে ডাঙৰ মিউজিয়াম উঠাই আনি আজি আমাৰ যেনেকে বৃন্দাবনী বস্ত্ৰ লণ্ডনত থাকি তেওঁলোকে ভাবে যে মিউজিয়ামটোৰ গ্ৰেভিটি বঢ়াইছে সি মিউজিয়ামৰ গ্ৰেভিটি বঢ়া নাই কাৰণ লণ্ডনৰ মানুহে বৃন্দাবনী বস্ত্ৰখন চাব নাজানে কিন্তু সেই বৃন্দাবনী বস্ত্ৰখন যদি আজি বৰপেটা সত্ৰত থাকিলেহেঁতেন তেতিয়াহ'লে তাৰ ৰূপ গুণ চাবৰ কাৰণে পৃথিৱীৰ পৰা মানুহ আহিলেহেঁতেন আজি লণ্ডনৰ মিউজিয়ামত আছে আৰু বহুত 300টা বস্তুৰ মাজত সি এখন মিউজিয়ামত বৃন্দাবনী বস্ত্ৰ এখনো আছে এজন মানুহেতো দিনটো 300 বস্তুৱে চাই শেষ কৰিব নোৱাৰে তাৰ মানে জোৰ বস্তু তাত থাকিলেহে সংগ্ৰহালয় হয় কৰবাৰ পৰা উঠাই আনা দিছ ইজ এ ৱেষ্টাৰ্ণ কনচেপ্ট এইটো এটা পশ্চিমীয়া কনচেপ্ট যে মই ব্ৰিটেইনত বহি বহি মই গোটেই পৃথিৱীৰ সুখ অনুভৱ কৰিম এইটো সম্ভৱ নহয় যদি তুমি মিউজিয়াম চাব খুজিছা অসমৰ যদি শাৰী অসমৰ যদি মেখেলা চাদৰ অসমৰ যদি গহনা চাব খুজিছা তুমি বিহু চাব ইয়াত আহিব লাগিব দিল্লীত বহি গহনাটো চালে তাৰ প্ৰাণবন্ত আৰু জীৱন্ত ৰূপটো তুমি কেতিয়াও দেখা নোপোৱা এইটো বিহুৰ সময়ত বহাগত আহিলেহে মেখেলা চাদৰযোৰ কি আমাৰ জোনবিল কি এইবিলাক কথা আমি তেতিয়াহে বুজি পাম আজি যদি আমাৰ যিটো জোনবিলত প্ৰত্যেক বছৰে আমাৰ মেলা হয় সেই মেলাখন আজি কোনোবা এখন কালচাৰেল ষ্টেজত সোমাই থলে সেই মেলাখনৰ যিটো আনন্দ সেই মেলাখনে মোক যিটো এটা পূৰ্বৰ ইতিহাসৰ লগত মোক যিটো কানেক্ট কৰে তাক মই ব্ৰিটিছ মিউজিয়ামত কোনোবাই যদি এখন অভিনয় কৰে তাক মই বুজি পাব নোৱাৰো তাৰ মই যিটো ফিলিং তাক মই অনুভৱ কৰিব নোৱাৰো কিন্তু জোনবিল মেলাখন যদি আমি সংৰক্ষণ কৰিব পাৰো আৰু তাতেই যেতিয়া মানুহে মেলা চাব সেইটোহে হৈছে আমাৰ সংগ্ৰহালয়ৰ দায়িত্ব ডাইৰেক্টৰ অফ মিউজিয়ামৰ দায়িত্ব আজি আমাৰ হিষ্টৰিকেল এণ্ড এণ্টিকুৰিয়ান ষ্টাডি বুলি আমাৰ এটা ডিপাৰ্টমেণ্ট আছিলে সেই ডিপাৰ্টমেণ্টটোৱে পুৰণা সাঁচি পত্ৰখিনি সংৰক্ষণ কৰে সাঁচি পত্ৰ সনাতন হিন্দু ধৰ্মৰ এটা বৈশিষ্ট্য আছিল কিন্তু আমি বুজি পাব লাগিব যে সনাতন হিন্দু ধৰ্ম সাঁচিপাত দি আৰম্ভ হোৱা নাছিল তাৰ বহুত আগতে আমাৰ লোককলা কৃষ্টি বিশ্বাস পৰম্পৰা আছিলে যি আমাৰ জনজাতীয় ভাই বন্ধুসকলে ধৰি ৰাখিছিল এই ষ্টাডি 500 বছৰৰ ষ্টাডি হলে নহব এই ষ্টাডিয়ে কৰবাত নহয় কৰবাত নৰকাসুৰ ভগদত্ত ভাস্কৰ বৰ্মনকো বিচাৰি যাব লাগিব তেতিয়াহে আমাৰ ইতিহাসৰ ষ্টাডি সম্পূৰ্ণ হ'ব আৰু তেতিয়াহে আমি বুজি পাম যে অসম এখন কি ধৰণৰ গৌৰৱী ৰাজ্য আছিল কি ধৰণৰ আমাৰ সংস্কৃতি আছিল কি ধৰণৰ আমাৰ ঐতিহ্য আছিল মই এই বাজেটত বিভাগটো ক্ৰিয়েট হোৱাৰ লগে লগে যি আমাৰ ৰিলিজিয়ন নহওক কিয় আমাৰ হিন্দু ধৰ্ম বৌদ্ধ জৈন খ্ৰীষ্টিয়ান যি ৰিলিজিয়ন নহওক কিয় অসমৰ জনজাতীয় লোকসকলৰ ভাষা সংস্কৃতি কৃষ্টি সাহিত্যক ধৰি ৰখাটো আমাৰ এক জাতীয় কৰ্তব্য আৰু এই কৰ্তব্য আমি পালন কৰিব লাগিব মোৰ বিশ্বাস যে আমাৰ সদনে এই বিভাগটোৰ ওপৰত আপোনালোকে পৰামৰ্শ দিব কি ধৰণে আগবাঢ়িব মই এটা ৰোড মেপ বনাইছো কিন্তু সেই ৰোড মেপটো জনজাতীয় লোকসকলৰ লগত আলোচনা কৰিম আমাৰ জনজাতীয় বিধায়কসকলৰ লগত আলোচনা কৰিম আপোনালোকে পৰামৰ্শ দিব
অসমত আমি এটা পৰম্পৰাৰ সৃষ্টি কৰিব খুজিছো যে কি ধৰণে আমাৰ ইতিহাসক কিতাপত নহয় ইতিহাসক আমি য'ত আছিল তাতে আমি ইতিহাসক সংৰক্ষণ কৰিব খোজো তেনেকুৱা এটা আমি নতুনভাৱে আগবাঢ়িব খুজিছো আপোনালোকে সহায় কৰিব আপোনালোকৰ সহযোগিতা বিচাৰিম ধন্যবাদ ধন্যবাদ দিগন্ত কলিতা শূন্যকালীন ঘণ্টাৰ জাননী হিচাপে মই এটা 2 মাহ 10 দিনৰ অভিজ্ঞতাৰ এটা মই কথা আমাৰ মাননীয় স্পিকাৰৰ যোগেদি আমাৰ বিভাগীয় মন্ত্ৰীক মই অৱগত কৰিব বিচাৰিছো কিন্তু কথাটো আপোনালোকে কমপ্লেইন হিচাপে নলব এটা মোৰ মনৰ ভাৱটো প্ৰকাশ কৰিছো আমাৰ কমলপুৰ মণ্ডলত এখন চক্ৰ বিষয়া এটা অফিচ এটা আছে তাত মণ্ডলবিলাকৰ কিছু দায়িত্ব আছে আপোনালোকে আগতে জানে যে আগতে আমি নাম জাৰি কৰাৰ ব্যৱস্থা আছিল আমাৰ মাটিৰ পট্টাত নাম দিয়াৰ ব্যৱস্থা আছিল কিন্তু আজিকালি অলপ উন্নতিকৰণলৈ গৈছে কম্পিউটাৰাইজ কৰা হৈছে যে কম্পিউটাৰাইজ নাম জাৰি কৰে আৰু সেইবিলাকৰ ব্যৱস্থা কৰা হৈছে কিন্তু আমি দেখিবলৈ পাইছো যে আমাৰ যিসকল মণ্ডল তাতে নিযুক্ত আছে বা নিযুক্তি আছে তেখেতসকলৰ মোৰ কিছু অনুভূতি আৰু কিছু মই সাজেশন দিব বিচাৰিছো যে তেওঁলোকে কিছুমান নিজাববীয়াকে কিছুমান ব্যক্তিক তাতে তেওঁলোকে এপইন্টমেন্ট দিছে তাৰ বিনিময়ত কি হৈছে তেওঁলোকৰ পাছৱৰ্ড বিলাক সেই ব্যক্তিজনৰ হাতত অৰ্পণ কৰা হৈছে তাৰ বিনিময়ত গাঁৱৰ পৰা আহা হোজা মহিলাজনীয়ে হওক বা পুৰুষজনীয়ে হওক যেতিয়া নাম জাৰি কৰিবলৈ আহে আজি ক'ব মোৰ নেট নাই আজি অন্য কথা ধৰণৰ তেওঁলোকক দাবী কৰে মই মণ্ডলবিলাকক দুখ দিয়া নাই মই দৃষ্টিগোচৰ কৰিব এই কাৰণে বিচাৰিছো যাতে ভৱিষ্যতে আমাৰ দুখীয়া মানুহে গাঁৱৰ মানুহে থলুৱা মানুহে যাতে এই ব্যৱস্থাটোৰ পৰা যাতে বঞ্চিত নহয় যাতে নামজাৰি কৰিবলৈ অহা বা চিঠাত নামজাৰি যিটো অনলাইন নামজাৰি সেই ব্যৱস্থাটো পোনপটীয়াকে তেওঁলোকে যাতে কৰিব পাৰে তাৰ ব্যৱস্থা কৰাৰ কাৰণে মই কিছু বক্তব্য ৰাখিছো কেনেকুৱা কথা তেওঁলোকৰ লগত মই আলোচনাও কৰিছো মণ্ডলসকলৰ লগত মণ্ডলসকলে কৈছে যে আমি কম্পিউটাৰাইজ সিস্টেমটো আমি নাজানো মই অনুৰোধ কৰিছো বিভাগীয় মন্ত্ৰী মহোদয় যে আপোনালোকে তাৰ কাৰণে প্ৰশিক্ষণৰ এটা ব্যৱস্থা কৰক কাৰণ তেওঁলোকে যদি কম্পিউটাৰ ব্যৱহাৰ কৰিব নাজানে কেতিয়াবা এই দালাল চক্ৰই মিছ ইউজো কৰিব মোৰ মাটি মোৰ বন্ধুৰ নামলৈ ট্ৰান্সফাৰ কৰিব এই ধৰণৰ এই ব্যৱস্থাটো অৱশ্যে এটা কথা মই ক'ব লাগিব যে এতিয়া মাননীয় মুখ্যমন্ত্ৰীয়ে হওক বা আমাৰ বিভাগীয় মন্ত্ৰী আমাৰ সাৰ্কুল অফিচাৰবিলাক নতুনকৈ এপইণ্টমেণ্ট দিছে তেওঁলোকে খুব সিনচিয়াৰলি কাম কৰিছে কিন্তু মণ্ডল আৰু কানাংগুবিলাকৰ যিটো ব্যৱস্থা যি কম্পিউটাৰ সিস্টেমটোত আজিকালি আধুনিকৰণ যিহেতু কৰা হৈছে তেওঁলোকে বহুত কথা তেওঁলোকে কম্পিউটাৰৰ কথা নেজানে সেইকাৰণে মোৰ এটা সাজেশন আৰু মোৰ এটা অনুৰোধ থাকিল যাতে এই ব্যৱস্থাটো তেওঁলোকে অতি সোনকালে তেখেতসকলক কম্পিউটাৰ শিক্ষা দীক্ষাৰ ব্যৱস্থা কৰি যাতে ৰাইজৰ বা থলুৱা মানুহে বা দুখীয়া পৰিয়ালে যাতে অতি সহজ উপায়েৰে যাতে নিজৰ নামজাৰি অনলাইন নামজাৰি বা চিঠাত নামটো যাতে একেবাৰে একেদিনাই প্ৰথম দিনাই আহি যাতে তেওঁলোকে নামটো নিজৰ মাটিৰ নাম যাতে নিজৰ চিঠাখনত তেওঁলোকে কৰিব পাৰে এই ব্যৱস্থাটো লোৱাৰ কাৰণে মই মন্ত্ৰী মহোদয়ক আহ্বান জনাইছো মই ভাবো মন্ত্ৰী মহোদয় ইয়াৰ এটা উচিত ব্যৱস্থা ল'ব ধন্যবাদ মাননীয় মন্ত্ৰী মহোদয় মাননীয় উপাধ্যক্ষ মহোদয় যোগেদি আমাৰ মাননীয় বিধায়ক কমলপুৰ দিগন্ত কলিতা ডাঙৰীয়াই এটি অতি স্পৰ্শকাতৰ বিষয় উত্থাপন কৰিছে ইতিমধ্যে তেখেতে মণ্ডলসমূহে আজি আধুনিক যুগত যেনেধৰণে তেখেতসকলে পাছৱৰ্ড ব্যৱহাৰ কৰিবই এই যিটো লেণ্ড ৰিফৰ্মেশ্যনৰ ছিষ্টেমত সোমাই পৰিব লাগে এই ক্ষেত্ৰত কি ব্যৱস্থা ল'ব লাগিব তাৰ বিষয়ে জানিব বিচাৰিছে আৰু বিভাগে আমি কি কৰি আছো এই কথাটো মই জনাব বিচাৰিছো যে আমাৰ অসমত
বৰ্তমান 2750জন লাটমণ্ডল আছে আৰু 285জন SK চৰকাৰী কানুনগো আছে। এতিয়া তেখেতৰ কথাটো হ'ল যে আমি এই মণ্ডলৰ সকলক অধিক কাৰ্যক্ষম কৰি তুলিবৰ কাৰণে আমাৰ বহু ব্যৱস্থা আমি ইতিমধ্যে হাতত লৈছোঁ, যে আমি তেওঁলোকক আমাৰ ছাৰ্ভে ছেটেলমেণ্ট অফিচৰ যোগেদি ট্ৰেইন আপ কৰা। আপোনালোকে জানে 1882 চনতে এটা ঐতিহ্যমণ্ডিত ছাৰ্ভে ছেটেলমেণ্ট আছে আমাৰ, য'ত SCS, IS, মণ্ডল আনকি গাঁওবুঢ়ালৈকে ট্ৰেইনিং দিয়া হয়। আৰু আমি এই মণ্ডলসকলক তেওঁলোকৰ যিটো কম্পিউটাৰ নলেজ সেইটো লাগিবই। এতিয়া তেখেতসকলৰ কমলপুৰ ৰেভিনিউ চাৰ্কুলত আমি খবৰ লৈছোঁ যে তাত 29জন লাটমণ্ডল আছে, তাৰে 22জনে সম্পূৰ্ণ কম্পিউটাৰ চলাব জানে আৰু কেইজনমান এতিয়া তেখেতসকলে কম্পিউটাৰ পাছৱৰ্ড ব্যৱহাৰ কৰিব নজনাৰ কাৰণে 2-এজন ব্যক্তিৰ পৰা সহায় লয়। আৰু আমি কৈছোঁ যে 2-এজন ব্যক্তিৰ সহায় লোৱাৰ লগে লগে তাতে সেই সহায় লোৱা ব্যক্তিকেইজনে হয়তো তেওঁলোকৰ গাঁৱৰ আমাৰ মণ্ডলসকলক মিছ ইউজ কৰিব পাৰে। পাছৱৰ্ডটো ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত মানুহৰ মাজত সন্দেহ থাকি যায়। গতিকে এই ব্যৱস্থাটো নাইকিয়া কৰিবৰ কাৰণেও আমি চাৰ্কুল অফিচাৰসকলক আমি নিৰ্দেশ দিছোঁ যে তেওঁলোকে ইতিমধ্যে কমলপুৰ চাৰ্কুলত 4 বজাৰ পৰা 6 বজালৈকে এতিয়া তেওঁলোকে এটা ট্ৰেইনিঙৰ ব্যৱস্থা কৰি আছে। চাৰ্কুল অফিচাৰে নিজেই ট্ৰেইনিং দি আছে লাটমণ্ডলসকলক বহি। দিনটো কাম বন শেষ কৰাৰ পাছত তেওঁলোকে কেনেকৈ কম্পিউটাৰ পাছৱৰ্ড ব্যৱহাৰ কৰে, ক'ত কি আপলোড হ'ব লাগে, এই গোটেই কথাখিনি তেওঁলোকে ট্ৰেইনিং দি আছে। মই ভাবোঁ খুব সোনকালে এই সকলো লাটমণ্ডলে এই কম্পিউটাৰ ব্যৱহাৰ কৰিব পাৰিব আৰু তেওঁলোকে যিমানবিলাক সমস্যা থাকে আমাৰ ID পাছৱৰ্ডৰ যোগেদি যিটো লেণ্ড ট্ৰান্সফাৰ হ'ব লাগে, মিউটেশ্যন হওক, চেল পাৰ্মিশ্যন, এই গোটেই কথাখিনি আৰু লগতে এতিয়া PM কিষাণো আমি লাটমণ্ডলসকলকে দায়িত্ব দিয়া আছে কেনেকৈ আপলোডিং কৰিব লাগে। গোটেই কথাখিনি তেওঁলোকক দায়িত্ব যিহেতু বাঢ়িছে আজি তাৰিখত, গতিকেলৈ লাটমণ্ডলসকলে এই গোটেই মেনেজমেণ্টটোত সোমাই পৰিব লাগিব। আৰু ইতিমধ্যে আমাৰ এই বিভাগেও আমাৰ যি ৰেভিনিউ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আমি যি ILRMS ইণ্টিগ্ৰেটেড লেণ্ড ৰেকৰ্ড মেনেজমেণ্ট ছিষ্টেম এটা হৈছে, এ চেঞ্জ ফৰ বেটাৰ টুমৰো, ভৱিষ্যতে ভাল কৰিবৰ কাৰণে গোটেই বিভাগটোত এনেধৰণৰ এটা ইণ্টিগ্ৰেটেড লেণ্ড ৰেকৰ্ড মেনেজমেণ্ট ছিষ্টেম আছে, এটা DILRMP আছে, ডিজিটেল ইণ্ডিয়া লেণ্ড ৰেকৰ্ড মডাৰ্নাইজেশ্যন ছিষ্টেম। ইয়াৰ যোগেদি আপোনালোকে অনলাইন ছিষ্টেমতেই আপোনালোকে এই মিউটেশ্যন, ট্ৰান্সফাৰ, এই গোটেই কথাখিনি জানিব পাৰিব। গতিকে এতিয়া এইখিনি যদি আপডেট হৈ যায়, এইখিনি অকণমান খালি আমাৰ সময় লাগিব। আমাৰ ক্লাছিফিকেশ্যনে হওক, এলটমেণ্টেই হওক, চাৰ্টিফিকেটেই হওক, PP অৰ্থাৎ পিৰিয়ডিক পটাই হওক, গোটেই কথাখিনি অনলাইন যোগেদিয়ে ৰাইজে এইবিলাক অধিক সুবিধা পাব। এইবিলাক কোৱা হৈছে এইকাৰণেই যে এইটো ফ্ৰী হ'ব, কৰাপশ্যন ফ্ৰী কৰিব বিচৰা হৈছে 1 নম্বৰ কথা। আৰু দ্বিতীয়তে স্মুথ এণ্ড স্পীডি এটা এডমিনিষ্ট্ৰেশ্যন দিব লাগে, আমি ডেলিভাৰী কৰিবলৈ পাব্লিকক। তেতিয়া এইবিলাকে হৈ গ'লে অযথা সময় নষ্ট হ'ব। য'ত আজি সন্মানীয় বিধায়কজনে যেনেধৰণে কৈছে যে আজি কেইবাদিনো যাব লাগে, ইদিনা আজি আমুক নাই তামুক নাই, নেট নাই, তেওঁলোকে আকৌ আজি মণ্ডল আজি ক'ভিডত যাবলগীয়া হ'ল বা এনেধৰণে বহু কাম আহি গ'ল আজিকালি। এতিয়া ডিজাষ্টাৰ আহিছে, বানপানীটো মণ্ডলসকল যাব লাগে, বিভিন্ন ঠাইত ধুমুহা, এই সকলোখিনি দায়িত্ব যিহেতু চাৰ্কুল অফিচত এটা গুৰু দায়িত্ব আহি গৈছে চাৰ্কুল অফিচাৰসকলৰ বা মণ্ডলসকলে। চাৰ্কুল অফিচাৰসকলেও মণ্ডলসকলৰ ওপৰতে নিৰ্ভৰ কৰিবলগীয়া হয়, মণ্ডলসকলে গাঁওবুঢ়াৰ লগত। এনেধৰণে এই ব্যৱস্থাটো যিহেতু চলি আছে সম্পূৰ্ণ, গতিকে এই ক্ষেত্ৰত এতিয়া স্মাৰ্ট হ'ব লাগিব এতিয়া আমাৰ লাটমণ্ডলসকল। তাৰ কাৰণে তেওঁলোকক ট্ৰেইন আপ কৰি তুলিব লাগিব আৰু আধুনিক যিবিলাক ছিষ্টেম আছে এই ছিষ্টেমত তেওঁলোকক জড়িত কৰাব লাগিব। তাৰ কাৰণে আমাৰ ছাৰ্ভে ছেটেলমেণ্টত আমি ইয়াতে ট্ৰেইনিং ব্যৱস্থা আছে আৰু চাৰ্কুল অফিচাৰসকলকো আমি কৈছোঁ, DC সকলকো কৈছোঁ যে এই মণ্ডলসকলক মাতি খুব মিটিং কৰি ৰিভিউ কৰি এই অন্ততঃ এই মিনিমাম যিখিনি পাছৱৰ্ড ব্যৱহাৰ কৰি
ৰাইজক সেৱা কৰিব লাগে। এইখিনি সেৱা কৰিবৰ কাৰণে তেওঁলোকক আমি খুব তৎপৰতাৰে কামখিনি কৰিবৰ কাৰণে আমি বিভাগীয় বিষয়াসকলক আমি অনুৰোধ দিছোঁ। আৰু ইতিমধ্যে এই কথাবিলাক বাতৰি কাকততো ওলাইছে। এখন মই এটা নিউজো পাইছিলোঁ, কমলপুৰ ৰাজহ চকত এই পাছত ব্যৱহাৰ কৰা সময়ত দালাল কৰ্মচাৰীৰ বিৰুদ্ধে এনেকুৱা ধৰণৰ সোমাইছে। কিন্তু দালালটো আমি হ'বলৈ নিদিওঁৱেই, কোনো খাদ্যই দালাল চক্ৰ আমি সোমাবলৈ দিয়া নাই। এতিয়া আমি সম্পূৰ্ণ বন্ধ কৰি দিছোঁ, যাতে তেওঁলোকৰ বাহিৰা মানুহে কম্পিউটাৰ চুব নোৱাৰে, অকল অফিচাৰ বাদে। কিছুমান কম্পিউটাৰ চলাব নজনাৰ কাৰণে এতিয়া বহু মণ্ডলো এনেকুৱা ধৰণৰ হৈ আছে, বহু পুৰণি আওকলীয়া নীতি নিয়মত চলি থকা মণ্ডল আছিলে পুৰণি। তেওঁলোকে এই কম্পিউটাৰটো ভাল ধৰণে পৰিচালনা কৰিব নোৱাৰাৰ কাৰণে দুই এজনৰ সহায় ল'বলগীয়া হয় ইয়াত, আৰু সম্পূৰ্ণ বিশ্বাসতে লয় মই জানো। কিন্তু এতিয়া তেনেকুৱা ধৰণৰ দুৰ্নীতি যদি কেনেবাকৈ হৈছে, আমি চাৰ্কুল অফিচাৰসকলক পূৰা ষ্ট্ৰিক্ট ইনষ্ট্ৰাকশ্যন দিয়া আছে, যাতে এই ক্ষেত্ৰত তেওঁ নিজেই নাজানিলে বেলেগ যাতে সহায় নোলোৱাকৈ চাৰ্কুল অফিচাৰে তাত সহায় কৰিব লাগিব। কাৰণ আমি এজন তাত এটেচ অফিচাৰো দিয়া আছে, আৰু আমি এজন ফিল্ড অফিচাৰো দিয়া আছে তাতে প্ৰতিটো চাৰ্কুলত, ডিজাষ্টাৰ মেনেজমেণ্টৰ কামখিনি চোৱা চিতা কৰিব। তেওঁলোকে সম্পূৰ্ণ জানে, এইবিলাক কম্পিউটাৰ নলেজ আছে। তেওঁলোকৰ অফিচৰ মানুহৰ পৰাই যাতে এইবিলাক লয়, যে বাহিৰৰ আউটচোৰ্চৰ মানুহ আহি যাতে কোনোবা ৰিলেটিভে হওক বা কোনোবা বন্ধু বান্ধৱক আনি যে এইটো মোক শিকাই দিয়া, এইটো নোৱাৰিছোঁ, তেতিয়াই খেল মেলটো লাগি যায় বাহিৰৰ পৰা অহাৰ লগে লগে। কিন্তু এতিয়া অফিচিয়েল যদি মানুহ থাকে, চাৰ্কুল অফিচাৰ বা টেষ্ট চাৰ্কুল অফিচাৰ বা ফিল্ড অফিচাৰ, তেতিয়া সেইখিনি ক্ষেত্ৰত মিছ ইউজ কৰিব নোৱাৰে। গতিকে এনেকুৱা ধৰণে এটা আধুনিক ছিষ্টেমত আমি এই ৰেভিনিউ ডিপাৰ্টমেণ্টটোৰ আমি গৈ আছোঁ এইবিলাক ঠিক কৰিবৰ কাৰণে। গতিকে এইখিনি এনেকুৱা ধৰণৰ ক্ষেত্ৰত আমাৰ বিধায়কসকলৰ দায়িত্ব আছে। মই ভাবোঁ তেখেতসকলেও চাৰ্কুল অফিচত গৈ বহিব লাগে, কাৰণ আজি তাৰিখত চাৰ্কুল অফিচাৰ হওক, ব্লক অফিচ হওক, পঞ্চায়ত অফিচতে ইয়াতেই ৰাইজৰ কামবিলাক বেছি হয়। আমাৰ গভৰ্ণমেণ্টটো একেবাৰে গ্ৰাছৰুট গভৰ্ণমেণ্ট কৰিব লাগিব। আমি ইয়াত বস্তুবিলাক চেংচন হয়, স্কিম হয়, কিন্তু তলত বেনিফিচিয়াৰী চিলেকশ্যনৰ পৰা আদি কৰি ইমপ্লিমেণ্ট হওক, এই পঞ্চায়ত অফিচ, ব্লক অফিচ আৰু চাৰ্কুল অফিচ, গতিকে চাৰ্কুল অফিচবিলাক অধিক কাৰ্যক্ষম কৰি তুলিব লাগিব। আপোনালোকে ৰিভিউ কৰোঁতে এই কথাবিলাক আনিব, ক'ৰবাত খেলি মেলি পালে জনাব। আমি এনেকুৱা ধৰণৰ যদি ক'ৰবাত এনেকুৱা খেলি মেলি একচুৱেলি পাওঁ দুৰ্নীতিৰ ক্ষেত্ৰত, অন্যান্য ক্ষেত্ৰত, তেতিয়া আমি লগে লগে একশ্যন ল'ম। লাটমণ্ডল হওক তেনেকুৱা ধৰণে ক'ৰবাত ধন দাবী কৰিছে, আমি এতিয়া বিশ্বনাথৰ গড়পৰ এজনে আমি ইমিডিয়েট ভিডিঅ' ভাইৰেল হৈছে, ছাছপেণ্ড কৰিছে। দুৰ্নীতিৰ লগত এই চৰকাৰে কোনো কাৰণে কম্প্ৰমাইজ নকৰে। আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে এই গোটেই কথাটো ক্লিয়াৰলি কৈছে, এই গড়খনৰ ষ্টেণ্ড সেইটো আমি মুখ্যমন্ত্ৰীৰ হাত শক্তিশালী কৰিব লাগিব বা চৰকাৰৰ হাত শক্তিশালী কৰিব লাগিব। তেতিয়া জনসাধাৰণক আমি অধিক সেৱা কৰিব পাৰিম। আমাৰ চৰকাৰী আঁচনিবিলাক সময়মতে ইমপ্লিমেণ্ট কৰা, এই গোটেইবিলাক নিৰ্ভৰ কৰে গ্ৰাছৰুট লেভেল, এই আমাৰ গভৰ্ণমেণ্টটোৱে। গ্ৰাছৰুট গভৰ্ণমেণ্ট মানে মই কৈছোঁ চাৰ্কুল লেভেল, পঞ্চায়ত লেভেল, ব্লক লেভেল। গতিকে এইখিনি ক্ষেত্ৰত মণ্ডলসকলে হওক, অন্যান্য গাঁওবুঢ়াসকল বা চাৰ্কুল অফিচৰ লগত আমি যদি সকলোৱে ভালধৰণে বহি কামখিনি আগবঢ়াই নিওঁ, ৰিভিউ কৰোঁতে ভালকৈ গোটেই কথাখিনি বুজাই দিওঁ, নিশ্চয় আমি এটা ভাল প্ৰশাসন পাম, য'ত জনসাধাৰণ সম্পূৰ্ণ সহায় কৰিব পৰা এটা ব্যৱস্থা আহিব। ধন্যবাদ। স্মাৰ্ট মণ্ডল ইজ আ অনলি চলিউশ্যন। এতিয়া মানে আমি স্মাৰ্ট মণ্ডলটোৱে মেইন কথাটো, মানে স্মাৰ্টো আছে নথকা নহয়। মোৰ সমষ্টিত এবাৰ ধুমুহা হওঁতে এজন ব্যক্তি ঢুকাইছিলে, 18 ঘণ্টাৰ ভিতৰত 4 লাখ টকা চেক দিছে। তাৰমানে স্মাৰ্ট ব্যক্তিও আছে আপোনাৰ ডিপাৰ্টমেণ্টত, নথকা নহয়। আৰু যিখিনি নাই এতিয়া সেইখিনি স্মাৰ্ট কৰিব লাগিব। এতিয়া কাৰ্যসূচী নম্বৰ 2 আণ্ডাৰ ৰুল 54, সন্মানীয় বিধায়িকা নন্দিতা গাৰ্লুচা। Honorable Speaker, sir, I am speaking today on the news that has been published in the Assam Tribune on 26th of June as NAI OK's 1823 crore road project in Dima Hasao. Dima Hasao is one of the 3 districts that we know which is in a hilly area, and through this we had seen that NAI has taken over, the national highway has taken over since 2003. Since 2003, the road, we did not find it to be in a proper condition. Now, I am very happy that this crore has been sanctioned for a road which is from Nerimanglo to Harangajao. If I give a little bit of detail of my district, I will say that Harangajao is a border area of our district to South Assam. And Nerimanglo is an area which after we cross Maibang, a tunnel is there. Just from there till the area we are having a stretch kilometer of 49. In that 49 kilometer from Jatinga to Harangajao, we will get it only 19 kilometer. And the remaining is a 30 kilometer.
for that 30 kilometer, we need more than 2 hours to reach Haflong from that Nerimanglo area. I would like to show that to the speaker, sir. This is the condition of the road which we are having it right now. And this condition of the road is very surprising to see also. That now when they go on having it in a whole year through, I see that they go on construction only in the rainy season. And once the off season is there, they just say that it will take some time and then they make it some excuses. I don't see in our district also, even though there is a patch of starting from Lamding till Maibang, which is a very good road, we can say, one of the best road in Assam, I will say that, to the scenic beauty also. But I don't see there any plantation maintenance by this Nai. But starting from Guwahati, if I start till the area where we have to cross till this Lamding, I can say there is a plantation going on in the divider where we see both sides of the road, and then we see a very good one. But as soon as it crosses this, as soon as it touches the Dima Hasao area, we don't see any of the maintenance in that area. So my question to that will be, before coming to that, I will also say that Dima Hasao is one of the, we can say one of the best hotspots for tourism. But in such a condition of a road, we might not be able to explain to the others also how we can go for a tourism when the communication is not very good, only for small stretch of land. And recently our HUD, Honorable HUD Minister was also there, our Health Minister was also there. They also found it very difficult to go to Haflong, keeping that only that stretch of land is not very good. At the same time, when the Honorable Chief Justice goes to Haflong, within a day, the road becomes very good. But for common people, the road is as it is like we are finding it now. So my question to the concerned department, and that I suppose our Honorable Chief Minister will be concerned on that. The construction of the road from Nerimanglo to Hanangadaw is under construction, which is since decade. If I say since 2003 till 2021 is going to be a 20 years. And then this decade, we are not finding a road. So when can we have a proper completion of this road? And the other thing is that in such a deplorable condition, which is unmotorable, can we expect some steps for the measures to be taken? And the other thing, we have this toll gate at Bandardisa gate, and we do know that people are sufferers, but still we take that toll. Can we have something on that? This is my question to the concerned department. Thank you. You are lucky enough that our Honorable Chief Minister is there to reply you. Honorable Chief Minister. Honorable Deputy Speaker, sir. First of all, I'd like to thank our MLA from Haflong, Nandita Garlusa, for raising this important issue. As we know, that connecting Borak Valley via Dima Hasao is a very important project which was taken up long ago. But due to various reasons, National Highway Authority Limited is yet to complete the project. More particularly, from the stretch starting from Lamding to Silchar, that portion has remained a challenge, and National Highway Authority, because of various reasons, morely because of the technical reason, they could not complete the project. In between, there was an issue central government has raised that until and unless Assam starts toll gates, they will not pump more money to National Highway Authority. We could not open the toll gates in last I think that was the instruction central government has given to us almost 5 years back. So we could not open the toll gates because of various reasons, and central government has almost withdrawn their investment in the highway. Their point to us that if Gujarat can pay toll gate, Bengal can pay toll, why not Assam? So they were on that point, and there was a point. In fact, central government has said
that they will withdraw even other grants for the construction of roads, including Central Road Fund and other central grant if state government do not open the toll gates. So we discussed that internally, and we have tried to actually analyze that what will help the consumer, what will help the commuters. If you have a better route or if you have a 4-lane road, then investment on petrol, diesels drastically comes down. But if you have a road which are not properly built, then during the travel, because of frequent changing of gear, etc., you have to invest more on fuel. So although toll gates become a psychological issue, at the end of the time, if you analyze that your money actually goes out more if roads is not properly maintained. So we took that decision. After we took that decision to reopen toll plaza or allowing National Highway Authority to start toll plaza, they started reinvesting on Assam roads. I am very happy to inform you that National Highway Authority has approved a investment of rupees 1,823 crores for the stretch of road. Basically, it is about 49 kilometers from Neer Banglo to Harangjao. So if these 49 kilometers is done, then I think the road connectivity with Barak Valley between Assam, Brahmaputra Valley and Barak Valley will be of a different standard. Now you do the cost benefit analysis. There are some people who oppose toll plaza. Now if they oppose toll plaza, fine. But a people from Barak Valley now has to come Guwahati through Shillong, Meghalaya, Juai. There is a, because of rain and storm, there is a frequent blockage of road, and there are various, for geographical issues. Sometimes Barak Valley people has to stay put in Shillong itself. They could not go to Silchar. Now for us it is very important that this national highway connecting Lamding to Silchar, that what we call in Mahasarak, is complete in speedily and in time. So I am very happy to inform you this August House that now National Highway Authority has taken loan from JICA for this 49 kilometer of stretch, and they have said that for 4 kilometer, which is more technically challenged portion, whenever you construct the roads, because of erosion of the hills, the roads get destabilized. Now NHAI is going to do a 4 kilometer elevated road. There will be a flyover of in 4 kilometer stretch, so that the technical challenge as of now they are facing can be meted. Now they have said that tender will be floated into December 2021. Now they are preparing the DPR. So with this investment of 1823 crores rupees, I think finally we will get the Mahasarak, which was long overdue. I think I am very happy that Honorable MLA Nandita Garlosa has raised this issue. But this issue is not only important for people of Dima Hasao, this is also important for people of Barak Valley. I am personally following, because this was a long overdue. If we complete this road, I think this can be the best gift for the people of Dima Hasao and Barak Valley from all of us. So we are working on this. Apart from this, because of our now present attitude of cooperation with the central government has also sanctioned various flyovers. Now even in Guwahati you have seen this Gorshuk and other area, people are facing lot of trouble. And the fuel they are paying, the surge of fuel, cost of fuel they are paying to reach the airport is much more than what you are actually paying in toll gates. So now they have said there will be 4 flyovers in the national highway connecting this Guwahati portion of national highway also. NHAI will build 4 new flyovers.
There will be a flyover in Baihata Sariali also. So there will be a lot of improvement which will actually make this east-west corridor completely movable, transportable, and finally the dream of Bajpayee will come into reality. That is what we are following, and I would like to assure honorable members that I will continue to take personal interest on this project. Time to time I will brief all of you, and if this 2,000 crore investment is actually made with the help of JICA, I think the long series theme of east-west corridor will come into reality. Thank you. Thank you very much. Many more good news coming for Assam, not only for your Dima Asar and all. So, our Kajjohosi number 3, our under rule 301, Moita Aminul Islam Nangriak Zestha, Senior Aminul Islam. অধ্যক্ষ মহোদয়, 301 অধীনত মোক এটা গুৰুত্বপূৰ্ণ বিষয় উপস্থাপনৰ সুবিধা দিয়াৰ কাৰণে মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু বিষয়টো এটা অতি গুৰুত্বপূৰ্ণ বিষয়, আৰু আজি এই বিষয়টোত শূন্যকালীন ঘণ্টাতো মুখ্যমন্ত্ৰী মহোদয়ে প্ৰসংগত কিছু কথা কৈছে, আৰু ইয়াত মুখ্যমন্ত্ৰী মহোদয়ে যিটো অসমত আৰক্ষীৰ আধুনিকীকৰণৰ যিটো পদক্ষেপ লৈছে আৰু এই বাতৰিত আহিছে, আচলতে আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইতিপূৰ্বে তেখেতে কাৰ্যভাৰ গ্ৰহণৰ পিছতেই আৰক্ষী বিষয়াসকলক মাতি বিভিন্ন স্তৰৰ তেখেতসকলক যিটো তৎপৰতা অৱলম্বন কৰিব দিছে বা অসমৰ পৰা অপৰাধ মুক্ত অসম গঢ়াৰ ক্ষেত্ৰত তেখেতে যিখিনি উদ্যোগ লৈছে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰক্ষী বিভাগৰ আধুনিকীকৰণৰ কাৰণেও কিছুমান পদক্ষেপ লৈছে, সেইটো এটা অসমৰ কাৰণে ভাল খবৰ। আৰু ইয়াতে অধ্যক্ষ মহোদয়, বাতৰিটোত কোৱা হৈছে যে আৰক্ষী আধুনিকীকৰণ কৰিব গ'লে যদি মেন পাৱাৰৰ শ্বৰ্টেজ থাকে তেনেহ'লে নিশ্চয় বহু ক্ষেত্ৰত সেই কামখিনি কৰিব পৰা নাযাব। তো মুখ্যমন্ত্ৰী মহোদয়ে সেইখিনি উত্তৰ দিব। ইয়াত মানে কিমান সাব ইন্সপেক্টৰ পদ খালী হৈ আছে, কিমান কনষ্টেবল, কিমান লেন্স নায়ক, এনেকে কিমান হাজাৰ খালী আছে বা এইটো কেনেকৈ পূৰণ কৰিব সেই কথাটো তেখেতে দিবই। বাতৰিত আছে, মই গোটেইখিনি ক'ব যোৱা নাই, যিহেতু তেখেতে নিশ্চয় চাইছে। কিন্তু এটা কথা এই ক্ষেত্ৰত আমি ক'ব বিচাৰিছোঁ যে এই কেইদিন যোৱাকালিও পবিত্ৰ সদনত উপাধ্যক্ষ মহোদয় এই বিষয়টো লৈ আলোচনা হৈছে। মুখ্যমন্ত্ৰী মহোদয়ে তেখেতে বহু গুৰুত্বপূৰ্ণ কিছুমান কথা কৈছে। আজিও শূন্যকালীন ঘণ্টাত বিষয়টো লৈ আলোচনা হৈছে আৰু কেইবাদিন চৰ্চা হৈ আছে। এই কথাটো আমিও জানো যে আৰক্ষী বিষয়াসকলৰ মাজত বহুত আৰক্ষী বিষয়া আছে যিসকলে আন্তৰিকতাৰে কাম কৰে, অসমখনক অপৰাধমুক্ত কৰাৰ ক্ষেত্ৰত যথেষ্ট ভাল নিজৰ জীৱনৰ বাজি লগাইও কাম কৰে। তেওঁলোকৰ প্ৰতি আমাৰ সদায় তেওঁলোকৰ প্ৰতি আমাৰ সন্মান, শ্ৰদ্ধা আৰু তেওঁলোকৰ যিটো একনিষ্ঠতা তাৰ প্ৰতি কিন্তু আমাৰ আন্তৰিকতা বা তেওঁলোকক আমি সদায় চেলুট দিওঁ। আৰু বিপৰীতক্ৰমে আকৌ একাংশই তেওঁলোকে ক্ষমতাৰ মিছইউজো কৰে, সেইটোও আছে। আমি সকলো আৰক্ষী বিষয়াক যেনেকৈ সমানে চাৰ্টিফাই কৰিব নোৱাৰোঁ যে সকলোৱে ভাল আন্তৰিকতাৰে কৰে, এইটোও ক'ব নোৱাৰোঁ যে কোনেও আকৌ তেওঁলোকে পাৱাৰৰ মিছইউজো নকৰে। গতিকে এই ক্ষেত্ৰত এটা মধ্যম পন্থাৰে যাব লাগে। আমি যিটো মুখ্যমন্ত্ৰী মহোদয়ক ক'ম যে অসমক ড্ৰাগছ মুক্ত অসম গঢ়াৰ ক্ষেত্ৰত এতিয়ালৈকে যোৱা 2 মাহত যিটো অগ্ৰগতি তাক আমি শলাগিবই লাগিব। সকলোৱে ধন্যবাদ জনাম, মুখ্যমন্ত্ৰী মহোদয়ৰ উদ্দেশ্যকে আমি ধন্যবাদ জনাইছোঁ। আৰু লগতে আৰক্ষী বিষয়াসকলৰ মনোবল বৃদ্ধি কৰাটো এইটোও এটা অতি গুৰুত্বপূৰ্ণ কথা। মনোবল বৃদ্ধি কৰিব লাগিব। মুখ্যমন্ত্ৰী মহোদয়ে যিখিনি কৰি আছে আমিও তাৰ লগত একমত, সম্পূৰ্ণ সহমত। কিন্তু এই যে এনকাউণ্টাৰ সম্পৰ্কত যিখিনি কথা আজিও মুখ্যমন্ত্ৰী মহোদয়ে শূন্যকালীন ঘণ্টাত কৈছে, আৰু তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে মানৱাধিকাৰ আয়োগে চৌমটটো কেছ ৰুজু কৰিব লগা হৈছে। তেওঁলোকে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে, যিহেতু বিষয়টো লৈ অসমত সাংঘাতিক এটা ৰিপাৰ্কেশ্যন হৈ আছে। আৰু এই ক্ষেত্ৰত এটা কথা আমি যিটো বিগত দিনৰ ঘটনাক্ৰমৰ পৰা আমি যিটো বুজি পাইছোঁ, মানে উপাধ্যক্ষ মহোদয় ক'ৰবাত যদি এটা অতি বেয়া দুৰ্দৰ্শ অপৰাধী
যদি এনকাউণ্টাৰত মৃত্যুও হয় বা পুলিচৰ গুলি খাব লগা হয়, আমি দেখিছোঁ ৰাইজে বেয়া নাপায়, ভালেই পায়। উদাহৰণ হিচাপে যিটো মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যে পাঠাৰ কথাটো ক'লে, যে পাঠাক যে গুলি কৰা হ'ল কোনেও বেয়া পোৱা নাই, কোনো ধৰণৰ তাত প্ৰতিক্ৰিয়া নাই, কোনেও এইটো লৈ আন্দোলন কৰা নাই। কিন্তু ক'ৰবাত দেখিছোঁ আকৌ কাৰোবাক গুলি কৰাত এনকাউণ্টাৰত সেইটো লৈ আকৌ গাঁৱৰ মানুহে প্ৰতিবাদ কৰিছে, ধৰ্ণা সমদল তেনেকুৱাও হৈছে। তাৰমানে এই কথাটোৰ পৰা এটা কথা প্ৰমাণ হয় যে মানুহেও কম বেছি জানে কোন মানুহ কেনেধৰণৰ কাম কাজৰ লগত জড়িত, কোন কিমান দুৰ্ধৰ্ষ, এইবিলাক অঞ্চলবাসী বা ওচৰ চুবুৰীয়া লোকসকলে গম পায়। গতিকে তেনেকুৱা এটা মানুহ এনকাউণ্টাৰত মৰি গ'লেও মানুহে জানে যে এইটো সঁচাই বেয়া মানুহ, এইটো সদায় এনেকুৱা হয়, তেতিয়া তাৰ ফেভাৰত কোনো মানুহ ওলাই নাহে, এনেকুৱাও হয়। গতিকে কথাবিলাক হ'ল আমি আৰক্ষী বিষয়াসকলকো দোষাৰোপ কৰিব বিচৰা নাই যে তেওঁলোকে সকলোকে এতিয়া ফেক এনকাউণ্টাৰ কৰিছে, সেইটোও ক'ব বিচৰা নাই, আৰু এইটো চাৰ্টিফিকেটো দিব বিচৰা নাই যে সকলোকেইটাই মানে এনেধৰণৰ হৈছে। ক'ৰবাত হয়তো আমি শুনিছোঁ কিছুমানে কৈ আছে মুজাম্মেল খান বা কাৰোবাৰ কথা যে তেওঁলোকে আত্মসমৰ্পণ কৰিছিল, বিভিন্ন চেনেল ধৰি পেলাই আত্মসমৰ্পণ কৰাৰ পিছত তাত এনকাউণ্টাৰ হয়তো তেওঁ আত্মৰক্ষাৰ কাৰণে বা পুলিচক গুলিওৱাৰ প্ৰশ্ন নাথাকে। যদি এনেকুৱা ধৰণৰ কথা হয় সেইবিলাকো অলপ ভালকে বহিয়াই চাব লাগে যে যোনে আত্মসমৰ্পণ কৰিছে তেওঁলোকক এনকাউণ্টাৰ কৰাৰ কথাটো নাথাকে সাধাৰণতে। গতিকে মুখ্যমন্ত্ৰী মহোদয়ক মই এই ক্ষেত্ৰত অনুৰোধ জনাম যাতে আৰু অলপ কঠোৰ দৃষ্টি, এটা হেন দৃষ্টি ৰাখে যাতে অপৰাধমুক্ত অসম গঢ়ক আৰু যাতে এনেধৰণৰ অভিযোগ কেতিয়াও নাহে। আৰু লগতে আধুনিকীকৰণৰ ক্ষেত্ৰত আৰু এটা দাবী মই কৰিব বিচাৰিছোঁ উপাধ্যক্ষ মহোদয়, কেতিয়াবা আৰক্ষী বিষয়া পাৰিলে যেতিয়া তেওঁলোকে ক'ৰবাত অপৰাধী ধৰিব যায় হেৰি কৰে, আৰু স্বচ্ছ হ'ব যদি এটা কেমেৰামেন ফটোগ্ৰাফাৰ লগত যায়, যদি যেতিয়া আৰক্ষীয়ে কাম কৰিব অপৰাধীজনক ধৰিব, যদি ভিডিঅ' কৰে সম্ভৱ যদি হয়, কেতিয়াবা দিনত এটা পৰামৰ্শ আমি দিব বিচাৰিছোঁ, কেতিয়াবা দিনত ডে লাইটত এনেকুৱা হয় যে তেওঁলোকে ভিডিঅ'গ্ৰাফিও কৰিলে তেতিয়াতো কথাটো এটা এভিডেন্স থাকি যায় যে সেই মানুহজনে যদি আৰক্ষীক গুলিয়াব বা উদ্যত হয় কিবা হয়, এটা এভিডেন্স আৰক্ষীয়ে দিব পাৰে, তেতিয়া অন্তত কুৱেশ্যনটো নাহিব। মানে আধুনিকীকৰণৰ ক্ষেত্ৰত এনেকুৱা আৰু কিছুমান চাইণ্টিফিক চিন্তাধাৰা আমি কৰিব পাৰোঁ নেকি? আৰু তাৰ লগে লগে উপাধ্যক্ষ মহোদয় আপোনাক জৰিয়তে মই মুখ্যমন্ত্ৰী মহোদয় যিহেতু উত্তৰটো দিব, আৰু এটা কথা মই ক'ব বিচাৰিছোঁ, এই কিছুদিন আগৰ পৰা এনেকুৱা হ'ল যে য'ত যিসকল ভূ ব্যৱসায়ী তেওঁলোকৰ পৰা ব্যৱসায়ীসকলৰ পৰা গৰুবিলাক আৰক্ষীয়ে চিজ কৰি নিছে, আমাৰ কথা নাই, যদি এক্সিষ্টিং ল মতে তেওঁলোকে কৰা নাই বা তেওঁলোকে যদি কিনা বেচাৰ যিটো এক্সিষ্টিং ল আছে সেইমতে কৰা নাই, আৰু এতিয়া যিটো বিল ইন্ট্ৰডিউচ কৰা হৈছে এইটো এতিয়ালৈকে পাছ হোৱাই নাই। মই এইটো শেষ মোৰ পইণ্ট। কিন্তু এনেকুৱা ঘটনা হ'ল মোৰ সমষ্টিত বা নগাঁও মৰিগাঁও ডিষ্ট্ৰিক্টত এনেকুৱা মই দেখিছোঁ যে চোৰ চাপৰিৰ বা এনেকুৱা যিসকলে নিজৰ ঘৰত 5টা-10টা গৰু পালন কৰে, কোনোবাই ফোন কৰি দিছে যে তেওঁলোকে কিনি আনিছে, তেওঁলোকে কৈছে আমি কিনি আনা নাই, এইটো আমাৰ নিজৰ পালন কৰা গৰু, সেইবিলাকো ধৰি লৈ গৈছে। মানে এতিয়া সেই মানুহবিলাকে মোক ফোন কৰে, ইমান ক'লো যে এইবিলাক মই ব্যৱসায়ী নহয়, কিনি আনা নাই। আৰু এটা ঘটনা কি হয়, চোৰ চাপৰিত যিহেতু 3-4 মাহ পানীৰ তলত থাকে, তাত যিটো লেণ্ড চাৰ্ফেচ তাৰ ওপৰত প্ৰায় 10-12 ফুটলৈকে পানী থাকে, তাৰ গৰুবিলাক এই 3-4 মাহ তেওঁলোকে বাম এৰিয়ালৈ লৈ আনে, মথাউৰিৰ ভিতৰত 3-4 মাহ তাত ৰাখে, নহলে গৰু পানী মই 1 মিনিট শেষ কৰি আছো মহোদয়, মই কনক্লুড কৰি আছো, জাষ্ট মোক খালি চান্সটো দিয়ক শেষ কৰিবলৈ। মই পইণ্টটো যেতিয়া আৰম্ভ কৰিছো জাষ্ট শেষ কৰিলে মোৰ শেষ হৈ যাব, মানে ইণ্টাৰভিউ থাকিলে টাইমটো বেছিহে গৈ থাকে, সেইকাৰণে কৈছো উপাধ্যক্ষ মহোদয়। যিয়ে নহওক, এতিয়া মই কৈ আছো চৰ চাপৰিৰ যিসকল গোপালকে, এইটো আপোনালোকে খবৰ ল'লে গম পাব মুখ্যমন্ত্ৰী মহোদয়ে যে 3-4 মাহ তেওঁলোকে সকলো গৰুবিলাক বামত লৈ আনি পেলাই ইয়াতে ৰাখে, চৰত যেতিয়া বানপানী শুকাই যোৱাৰ পিছত আকৌ তেওঁলোকে নিজৰ জেগালৈ লৈ যায়। এই যিমান গৰু তেওঁলোকে লৈ আনি আছে, এই নাৱত আনি আছে, গোটেইকেইটা চিজ কৰি লৈ গৈছে নাও সহ। তেওঁলোকে এইবিলাক গৃহস্থৰ গৰু তেওঁলোকে আকৌ পানী কমিলে লৈ যাব। গতিকে আৰক্ষীৰ এই ভূমিকাবিলাকো মুখ্যমন্ত্ৰী মহোদয়ক আমি অনুৰোধ জনাম যাতে তেখেতে এই বিষয়ত দৃষ্টি ৰাখে। ঠিক আছে, এতিয়া আমাৰ গৃহ দপ্তৰৰ ঘৰত থকা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া কোনো এটাও নহ'ব, এইটো কনচিডাৰেশ্যন নহয়, আপুনি বেলেগ ডিভাইচত আনিব, আপোনাক সময় দিয়া হ'ব। প্লিজ চিট ডাউন, মই বুজিছো এইটো ডিভাইচত, প্লিজ চিট ডাউন, উপাধ্যক্ষ মহোদয় ইউ আৰ নট এলাউড, মাননীয় মুখ্যমন্ত্ৰী প্লিজ চিট ডাউন, আধুনিকৰণ প্লিজ চিট ডাউন, পুলিচৰ সা সুবিধাৰ কথা মোক কওক, এনেকুৱা নহয় পুলিচৰ সা সুবিধা মুখ্যমন্ত্ৰী ডাঙৰীয়াই উত্তৰ দিব, তেওঁ কৈছে প্লিজ চিট ডাউন, নো প্লিজ চিট ডাউন, প্লিজ
Sit down, please. No consideration. Please sit down. Please. Sit down, please. Please sit down. Please sit down. মাননীয় মুখ্যমন্ত্ৰী আৰু স্যাৰ আমাৰ নগাঁও জিলাত কেইবাৰমান ইণ্টাৰভিউ হৈছে কিন্তু আজিলৈকে এপইণ্টমেণ্ট হোৱা নাই মাননীয় উপাধ্যক্ষ মহোদয় সন্মানীয় সদস্য ৰফিকুল ইছলাম ডাঙৰীয়াই কিবা এটা ক'ব খুজিছিল কিন্তু ডিভাইচত নাই কাৰণে কথাটো অহা নাই কিন্তু এছেম্বলি চলি থকা সময়ত বহুতকেইটা আমি সুবিধা পাম আৰু আপোনাৰ প্ৰশ্নৰ নিশ্চয় মই উত্তৰ দিবলৈ যত্ন কৰিম মাননীয় চাওক লেট দ্য হাউচ বি ইন অৰ্ডাৰ গতিকে আজিতো আমি ৰমেনদাকো কৈছোঁ যে ক'ব নালাগে বুলি গতিকে যি নহওক এজ এণ্ড ৱেন হি উইল ৰেইজ ছাম 0 hour উইল ৰিপ্লাই মাননীয় অধ্যক্ষ মহোদয় সন্মানীয় সদস্য আমিনুল ইছলাম ডাঙৰীয়াই এতিয়া ছিনিয়ৰ বুলি ক'ব লাগিব দুজন হৈ গ'ল নটিফাই হৈ গৈছে চ' গতিকে তেখেতে যিটো প্ৰশ্ন আনিছে বা কথা আনিছে বেচিকেলি তাৰ মই উত্তৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়া বিৰোধী দলপতিগৰাকীয়ে যেতিয়া এই প্ৰশ্নটো ৰেইজ কৰিছিল অলমষ্ট মই একেধৰণৰ উত্তৰ দিছোঁ কথাটো হ'ল যে আমি এটা কথা জানিব লাগিব যে ক্ৰাইম সমাজত আছে আৰু ক্ৰাইম সমাজত হৈ আছে যদি কোনোবা বিধায়কে কয় যে মোৰ সমষ্টিত কোনো ক্ৰাইম নাই তাত গৰু চুৰিও নাই ডকাইতো নাই সেইটোতো আইডিয়েল অৱস্থা কিন্তু যিহেতু আমি জানো সমাজত ক্ৰাইম আছে গতিকে ক্ৰাইমৰ ইনভেষ্টিগেশ্যন পাৰ্টটো পুলিচক দিব লাগে আজি যদি কোনোবা গৰু চৰত আছে বামলৈকে উঠি আহিছে পুলিচে তাক ধৰি লৈ আহিছে জুডিচিয়াৰী উইল ডিচাইড পুলিচে যদি ভুল কৰিছে কিন্তু আমি যদি বিধায়ক যাৰ কাম হৈছে আইন বনোৱা আমিয়ে বনোৱা আইনখনৰ এগেইনষ্টত যদি আমি গৈ কথা ক'ব আৰম্ভ কৰোঁ আৰু সকলো ক্ৰাইমৰ যোনে বেচিকেলি ক্ৰাইম কৰে সবৰে একোটা জাষ্টিফিকেশ্যন থাকে যে মই কিয় কৰিবলগীয়া হ'ল যদি কোনোবাই কয় যে সাপোজ মই কিহৰ কাৰণে সুপ্ৰিম কোৰ্টে কৈছে যে গাড়ীত 9 টনতকৈ বস্তু নুঠাব তাৰো মানুহে ক'ব ঠিক আছে 9 টনৰ বস্তু আছে কিন্তু 9 টনতো লাভ নহয় মই ইনষ্টলমেণ্টে ইমান দিব লাগে গতিকে মই কেনেকৈ চলিম এতিয়া এই প্ৰশ্নটো পুলিচ আৰু এনফৰ্চমেণ্ট ইনস্পেক্টৰে উত্তৰ দিব নোৱাৰে সুপ্ৰিম কোৰ্ট আফটাৰ হিয়াৰিং অল পাৰ্টিজ যদি কয় যে 9 টনে উঠাব লাগে যে ৰাস্তাৰ ট্ৰেফিক ইনস্পেক্টৰজনে সুপ্ৰিম কোৰ্টৰ ওপৰত গৈতো কথা কোনো ইণ্টাৰপ্ৰিটেশ্যন কৰিব নোৱাৰে গতিকে আইনটো হ'ল when a police officer comes to know about an commission of an offense police officer will go and take action according to his wisdom now MLA মন্ত্ৰী আমি ইয়াত একো মাতিব নোৱাৰো under CRPC and IPC that matter will go to the court will finally say that whether it was a wrongful prosecution or whether it's a prosecution done on honesty truthfully এটা আমি যদি কৈ দিওঁ প্ৰত্যেকটো ক্ৰাইমৰে যদি আমি কওঁ যে নহয় ইয়াৰ পিছত এনেকুৱা আছিল যিবিলাকে অপৰাধ কৰে তেওঁলোকৰ মনত এটা ধাৰণাৰ সৃষ্টি হ'ব যে আমি যদি সঁচাই মিছাই অলপ গৈ আমাৰ লোকেল MLAৰ ওচৰত গৈ কান্দি দিওঁ মানুহজনৰ হৃদয়টো গলি যাব আৰু মানুহজনে এই ধৰণৰ পজিশ্যন এটা ল'ব আজি আপোনালোকে চাওক যে যদি ক্ৰাইমৰ এগেইনষ্টত জিৰো সহনশীলতাৰ কথা এটা নকয় সেই ক্ৰাইমৰ বলি কিন্তু কালি মোৰ ল'ৰা ছোৱালীও হ'ব পাৰে যেতিয়া ধৰ্ষণ হয় সেই ধৰ্ষণকাৰী ছোৱালীজনীক মোৰ ছোৱালী বুলিও ভাবিব পৰাৰ ক্ষমতাটো মোক লাগিব আজিতো কোনেও এইটো অস্বীকাৰ কৰিব নোৱাৰে যে জালুকবাৰীটো ক্ৰাইম হয় ঢিঙতো ক্ৰাইম হয় ৰূপহীটো ক্ৰাইম হয় গতিকে ক্ৰাইম হ'লে পুলিচক কাম কৰিব দিয়ক এই ধৰণৰ জাষ্টিফাইং যদি আমি কথা কওঁ যে আমাক ওচৰত কোনোবাই কান্দিলে মনটো গলি গ'ল টিভি ষ্টুডিঅ'ত গৈ আৰম্ভ কৰিলোঁ ইয়াত কৰিলোঁ এইটোতো আমাৰ কাম নহয় আমাৰ মোক কোৱাৰ কাৰণে দুই এজনে বেয়া পাইছে সিদিনাখন কোনোবা যদি MLA গৈ কয় আপুনি কৰ্মচাৰী 10টাত আহিব লাগিব 12টাত আহিব লাগিব আৰে বাবা MLAৰ কামটোতো এইটো নহয়
কোনোবাই যদি কয় মিউনিচিপালিটিত বহি পেলাই কি টেক্স উঠিছে টেক্স উঠা নাই ৰেজিষ্টাৰ বহি চোৱা আৰম্ভ কৰে, এইটো MLAৰ কাম নেকি? গৰিমা আছে ন? আজি থানাৰ OCয়ে কি কৰিছে, SI কি কৰিছে, এইটো আমি বিধানসভাত কম নেকি? তাৰ কাৰণে গভৰ্ণমেণ্টে জুডিচিয়াৰী কিমান পুঁজি দিছে, কোৰ্ট পাতিছে, তেওঁলোকে দিছ ইজ এ ৰেছপনচিবিলিটি অফ জুডিচিয়াৰী। আজিকালি আমাৰ এটা টেণ্ডেঞ্চি হৈছে এই MLA এনক্ৰ'চ দ্য স্পেচ অফ জুডিচিয়াৰী, এই MLA ৱান্টছ টু এনক্ৰ'চ দ্য স্পেচ অফ এক্সিকিউটিভ। আমাৰ বিষয়াসকলে পাৰিলে এছেম্বলিত আহি বুজাই দিয়ে যে নাই এইটো আইন আপোনালোকৰ ভুল হৈছে, বিষয়াসকলে এছেম্বলিত আহিব খোজে, আকৌ লেজিছলেচাৰে জুডিচিয়াৰীৰ ওপৰত কথা ক'ব, জুডিচিয়াৰীয়ে লেজিছলেচাৰৰ ওপৰত কথা ক'ব, এইটোতো নহ'ব। দ্য পাৱাৰ্ছ আৰ ডিফাইন। পুলিচে ভুল কৰিলে ইট উইল বি হেণ্ডেল বাই জুডিচিয়াৰী। আপোনাৰ যদি কিবা স্পেচিফিক কেছত কিবা ইছ্যু আছে, এজ এ MLA যদি ভাবে ক'ৰবাত অন্যায় হৈছে কিবা হৈছে, আপুনি কুৱেশ্যন আনক মই উত্তৰ দিম। কিন্তু জেনেৰেলি যদি আমি ক'ব আৰম্ভ কৰোঁ এইটো গৰু চৰতে আছিল, ইয়াক আনিলে, তেতিয়াতো চব জেনেৰেল হৈ গ'ল ষ্টেটমেণ্টটো। কালি পুলিচজনে ভাবিব যে মই যদি এইটো ধৰি আনো, আকৌ যদি MLA গৈ বিধানসভাত কয় এইটোতো অমুকৰ পৰা আনা তমুকৰ পৰা আনা, কাৰণ পুলিচে আপোনাক চাফাই দিব নাহে। কিন্তু পুলিচক এৰেষ্ট কৰিলে অপৰাধীৰ ফেমিলিবোৰ MLA ঘৰত আহি পায় আৰু চব অপৰাধীয়ে কয় যে মোৰ স্বামী নিৰপৰাধী, চব অপৰাধীয়ে কয় মোৰ বাবা নিৰপৰাধী। আমাৰ ওচৰতে আহে কান্দে, এনেকে কান্দে, মোৰ এনেকুৱা লাগে যেন বা ইয়াৰ ভুলতেহে তাক লৈ গ'ল নেকি। পিছত সেইজনৰ ওপৰতে কোৰ্টে জাজমেণ্ট দিয়ে যে নহয় এইটো প্ৰুভ আছিলে, কাৰণ এগেইনষ্টৰ কথাখিনি আহিতো MLAক নকয়। মই যিটো কৰিছোঁ এইটোতো কেতিয়াও আহি MLAৰ আগত কোনেও স্বীকাৰ নকৰে। সেইকাৰণে আমাৰ সৰলতা আৰু মানুহক কাম কৰাৰ আমাৰ যিটো নেচাৰেল টেণ্ডেঞ্চি, সেইটো আমি অপব্যৱহাৰ হ'ব দিব নালাগে। যদি আপোনাৰ কিবা বিশেষ তথ্য আছে যে এই কেছটোত পুলিচে ভুল কৰিছে, মোক জিৰোৱাৰত আনক, মোক কুৱেশ্যন আনক, মই আনচাৰ দিম সুধি পেলাই। কিন্তু এটা জেনেৰেলাইজ ষ্টেটমেণ্ট যদি দি দিয়ে যে ঢিঙত কোনো গৰু চুৰেই নাই, ৰূপহীত কোনো গৰু চুৰেই নাই, সেনেকে হ'ব পাৰে নেকি? কোন সমষ্টিত চুৰি নাই? গতিকে আমাৰ বিধায়ক ডাঙৰীয়া এনেকুৱা ক'লে যে ঢিং আৰু ৰূপহীত কেতিয়াবা মহাত্মা গান্ধীৰ এখন আশ্ৰম আছিল, চব মানুহে তাত গান্ধীজীৰ মতে চলে, তাত কোনো ক্ৰাইম টাইম একো নহয়। সেইটোতো হ'ব নোৱাৰে। আমাৰতো জালুকবাৰীত মহাত্মা গান্ধী আহি গৈছে, তাৰ পিছতো তাত ক্ৰাইম হয়, চুৰি হয়, নহ'লে কিয় পুলিচ থানা লাগিব? সেইকাৰণে জেনেৰেলাইজ ষ্টেটমেণ্ট নহয়। যদি স্পেচিফিক কেছত আপোনালোকে ভাবে যে দেয়াৰ ইজ এ হাই হেণ্ডেডনেছ, পুলিচে বেয়া কৰিছে, পুলিচে ভুল কৰিছে, মোক একেবাৰে কেছ নম্বৰ দি প্ৰশ্ন আনক, মই কেছ নম্বৰ দি উত্তৰ দিম। কিন্তু আপোনালোকে যদি কৈ থাকে ই বামত থাকে, ই খালত থাকে, ই পাহাৰত থাকে, ই পৰ্বতত থাকে, তেতিয়াহ'লে ঢিং আৰু ৰূপহীৰ পৰা থানাবিলাকে উইথড্ৰ কৰি দিওঁ। তাত কি আছে? থানা ক্ৰাইমে নাই আপোনাৰ মতে। গৰু চুৰটো হয়। মোক কিমান মানুহে ঢিঙৰ পৰা SMS দিয়ে। যোৱাকালি মোক এজন জাৰ্নেলিষ্টে কৈছে কেইদিনমান আগতে ঢিঙত এজন মানুহক পুলিচে কিবা এনকাউণ্টাৰত মৰিছে। ফাইন, কি হৈছে কি হোৱা নাই প্ৰশ্ন সুধিলে আমি উত্তৰ দিম। কিন্তু যোৱাকালি এজন ব্যক্তি মোক ফোন কৰি ক'লে যে মোৰ ঘৰত এজন দেউতাক আহিছে, আহি পেলাই কৈছে সেই মানুহজনে সেই ছোৱালীজনীক ঘৰত সোমাই অত্যাচাৰ কৰিছিলে আৰু ছোৱালীজনী পিছত মৰি গ'ল। একে মুছলমান ছোৱালী। যিজন ব্যক্তিক লৈ অলপ এইকেইটা দিন আমাৰ ঢিঙৰ বিধায়ক অলপ কষ্ট পাই আছে, টিভিত ঘূৰি আছে, মই দেখিছো। ইজন ব্যক্তিও কিন্তু আপোনাৰ সমষ্টিৰে আছিলে। যিটো ফেমিলি, যোৱাকালি কোনোবা এটা চেনেলত ওলাইছেও, যিটো ফেমিলিৰ দেউতাকে আহি ক'লে যে মোৰ 7 বছৰীয়া নে 9 বছৰীয়া ছোৱালীজনীক এই মানুহটোৱে অত্যাচাৰ কৰিলে, পিছত ছোৱালীজনী মৰি থাকিল, সেইজনীতো আপোনাৰে সমষ্টিৰ ছোৱালী। MLA দুৰ্বল মানুহৰ লগত থিয় হ'ব শিকিব লাগিব। পভাৰ্টি, ডাউন ট্ৰডেন, এই মানুহৰ লগত থিয় হ'ব লাগিব। যেতিয়া এই MLA গম পাব যে MLA আমাৰ ইয়াত বহুত সৰ্বহাৰা আছে, কিন্তু সৰ্বহাৰাটো আচল কি? when your sympathy lies with the poor, downtrodden, তেতিয়াহে আপোনাৰ that sympathy is not misplaced sympathy. আজিকালি আমি পাৱাৰফুল মানুহক, এতিয়া মই দেখিছোঁ যে ইমান মানুহ পৃথিৱীত অনাহাৰত মৰিছে, পৃথিৱীত বহুত ধৰণৰ ঘটনা চলি আছে,
আমি এইকেইদিন হাউচত এনেকুৱা কৰি দিলোঁ যে সেই গৰু বেপাৰী কেইটা ক'ৰবাত ড্ৰাগছ বেপাৰী কেইটাই যেন আজি সিহঁতিহে অসমত সমস্যা হৈ গ'ল। সিহঁতৰ কিয় হৈছে? ড্ৰাগছ বিক্ৰী কৰাটো সমস্যা নহয়, এতিয়া গৰুৰ চোৰাং ব্যৱসায়টো সমস্যা নহয়, হিউমেন ট্ৰেফিকিংটো সমস্যা নহয়। এইকেইটা কিয় পুলিচে ধৰিলে? ঠিক আছে, অহাকালিৰ পৰা দোচা আমলেট খুৱাই পেলাই সিহঁতক লৈ আহিব লাগিব, তেনেকেতো নহ'ব। গতিকে জ্যেষ্ঠ আমিনুল ইছলাম ডাঙৰীয়াক কৈছোঁ যে ধিং সমষ্টিত ক্ৰাইম বন্ধ কৰিব লাগিব, আৰু এইকাৰণে পুলিচ তাতে মই এক্সট্ৰা টাপ হ'ব কৈছোঁ, আৰু 2-এটা প্লেটুন তাতে যাতে বেছি দিম, আৰু একেবাৰে তাত গৰু চুৰ হত্যা ধ্বংস চব বন্ধ হ'ব লাগিব। কাৰণ আপোনাক মই বেছি ভাল পাওঁ, আপোনাৰ সমষ্টিটো ল এণ্ড অৰ্ডাৰ ফালৰ পৰা হোম মিনিষ্টাৰ হিচাপে যদি মই ঠিক ঠাক কৰিব পাৰোঁ, মোৰ বহুত ভাল লাগিব। জালুকবাৰীতকৈ ধিংখন বেছি ভাল কৰিব লাগিব, বুজি পালেতো? কাৰণ আপোনাৰ লগত মোৰ ইমান দিনৰ সম্পৰ্ক। পুলিচৰ ওপৰত যিহেতু আপুনি মডাৰ্ণাইজেশ্যনৰ ইছ্যুটো কম আছিলে, ইটো ইছ্যু বেছি আছিলে, তথাপিতো মই আধুনিকৰণৰ ওপৰত 2-এটা শব্দ কৈছোঁ যে আমাৰ অসম পুলিচত আমি বহুতখিনি চেষ্টা কৰিছোঁ যাতে আমাৰ ইনভেষ্টিগেশ্যন উইংটো সফল, খুব এফেক্টিভ হ'ব পাৰে। কাৰণ এইবিলাক এনকাউণ্টাৰ গুলি বাৰুদ নহয়, আচলটো বিচাৰটো কোৰ্টত হ'ব লাগিব। 2-এটা এইবিলাক এবাৰেশ্যন, এৰাব নোৱাৰা পৰিস্থিতিত, কিন্তু মেইন কামটো কোৰ্টত হ'ব লাগিব। আমি এইবাৰ আনিছোঁ কি যে 10টা আমি অসমত কমাণ্ডো বেটেলিয়ন কৰিম, যিবিলাকে আমাৰ বৰ্ডাৰবিলাক আৰু স্পেচিফিক এৰিয়াবিলাকত আমি তেওঁলোকক ৰাখিম উইথ ছাম অপাৰেশ্যনেল মেণ্ডেট, যে তেওঁলোকে কাম কৰিব পাৰিব, কেছ ৰেজিষ্টাৰ কৰিব পাৰিব। প্ৰত্যেকখন বেটেলিয়নক এটা আমি থানালৈকেও কনভাৰ্ট কৰি ৰাখি দিম। তাৰমানে যিটোৱে আজি নাগালেণ্ড বৰ্ডাৰত, একদম অৰুণাচলৰ পৰা নাগালেণ্ড বৰ্ডাৰত যিটো বেটেলিয়ন ডেপ্লয় হ'ব, তেওঁলোকে কিবা যদি ক্ৰাইম দেখে আহি যাতে ৰেজিষ্টাৰো কৰিব পাৰে। তাৰমানে নৰ্মেল বেটেলিয়নতকৈ এইকেইটা বেটেলিয়ন আমি অলপ বেলেগ ধৰণে কৰিম, যাক আমি ক্ৰিটিকেল জেগাবিলাকত আমি ডেপ্লয় কৰিম। মানকাছাৰত ছাপ'জ এটা ডেপ্লয় হ'ল, বাংলাদেশ সীমান্ত চালে, অসমৰ সীমান্ত চাবৰ কাৰণে অৰুণাচল, মিজোৰাম, মেঘালয়, আমাৰ নাগালেণ্ডত থাকিলে যাতে ইণ্টাৰ ষ্টেট ক্ৰাইমবিলাক সংগঠিত নহয়, এই ধৰণে আমি 10টা বেটেলিয়ন কৰিব খুজিছোঁ। দ্বিতীয়তে, যোৱাকালি মই অৰ্ডাৰ দিছোঁ যে আমাৰ অসম পুলিচৰ যিমান ৰিটায়াৰ্ড SI আছিল 60ৰ পৰা 65 বছৰ, চবক আকৌ চাকৰিত ঘূৰাই লৈ আহক। তেওঁলোকৰ কাম ডিউটি কৰা নহয়, যিমান পেণ্ডিং কেছ পৰি আছে গোটেইবোৰ তেওঁলোকে চাই তেওঁলোকে চাৰ্জশ্বিট দিয়ক। আজি দিছপুৰ থানাত 13,000 কেছ পৰি আছে, তাৰ 4,000 আমাৰ দল সংগঠনৰ বিৰুদ্ধে। এই যে জনতা ভৱনত আহে, ধৰ্মঘট কৰিব আহে, 144 দ্বাৰা ভাঙা বুলি কেছ এটা ৰেজিষ্টাৰ কৰি থৈ দিয়ে। সেইটো আৰু কেতিয়াও তেওঁলোকে ফাইনেল ৰিপৰ্ট নিদিয়ে। গতিকে মই কৈছোঁ যে এটা এটাকৈ পৰীক্ষা কৰি এইবিলাক নোহোৱা কৰি দিয়ক। দ্বিতীয়তে, আমাৰ থানাবিলাকত পুলিচে 24 ঘণ্টা ডিউটি কৰে কাৰণে তেওঁলোকৰ মানসিকতাবিলাক অলপমান হিউমেন ছাইডটো ক'বাত নোহোৱা হৈ যায়। আই ডু এগ্ৰী, মই এনেকুৱা নহয় যে মই বুজি নাপাওঁ। আজি আপুনি ভাবক, যদি মানুহে টোপনি মাৰিব নোৱাৰে, মানুহজন ইৰিটেট হৈ যাবনে নাই? এতিয়া আমি আমাৰ যিবিলাক বেটেলিয়নত ল'ৰা আছিল, ইহঁতৰ কি হয়, আমি গভৰ্ণমেণ্টে সিহঁতক এটা ছুটি দিওঁ। সেই ছুটিটো যদি মই নলওঁ, তেতিয়াহ'লে ৰিটায়াৰমেণ্টৰ সময়ত মই 300 দিনৰ দৰমহা পাওঁ। সেইকাৰণে আমাৰ ল'ৰাবিলাকে ছুটিটো নলয় যে মই ৰিটায়াৰমেণ্টৰ সময়ত 300 দিনৰ দৰমহা পাম। সেইটোক কয় আৰ্ণ লিভ। এণ্ড আৰ্ণ লিভটো কি কৰিব পাৰি? ইট কেন বি এনকেজ ডিউৰিং দ্য টাইম অফ ৰিটায়াৰমেণ্ট। চ' দে এনকেজ দ্য লিভ, দে ডু নট টেক লিভ। এতিয়া তাৰ ফলত কি হৈছে, ল'ৰাবিলাকে দেউতাক মাকক লগ কৰিব নোৱাৰে, পৰিবাৰৰ লগত থাকিব নোৱাৰে। যদি মোৰ ল'ৰা ছোৱালীক লগত মই নাথাকোঁ, বা মই যদি মোৰ দেউতা মাক লগ নাপাওঁ, মই যদি মোৰ লগ বন্ধু গাঁওখন দেখা নাপাওঁ, এটা সময়ত মোৰ দিলটো পাথৰ টাইপ হৈ যাবনে নাই? সেইকাৰণে এইবাৰ আমি সিদ্ধান্ত লৈছোঁ, চব বেটেলিয়নৰ ল'ৰা 1 মাহ ছুটিত যাব, দৰমহা দি থাকিম আমি। খালি দেউতাক মাকক গৈ লগ পাম, যাতে দে ডেভেলপ দেয়াৰ হিউমেন ছাইড। আমি অলৰেডি গভৰ্ণমেণ্টে অৰ্ডাৰ কৰি দিলোঁ যে কম্পালচৰিলি 1 মাহ দেউতাক মাকৰ লগত থাকিব লাগিব। খালি কোৱাৰ্টাৰ যাৰ বেটেলিয়নৰ ভিতৰতে আছে
তাক আমি 10 দিন দিছোঁ যে 10 দিন গৈ দেউতা মাক লগ কৰিবি, আদাৰৱাইজটো ফেমিলিৰ লগত থাকৈ। এতিয়া আমি কৰিছোঁ কি যে পুলিচৰ ডিউটিটো আমি 8 ঘণ্টা শিফ্ট কৰিব খুজিছোঁ। 8 × 3 24 ঘণ্টা। অচিজন ৰাতিপুৱা আহিলে, ছেকেণ্ড SI জনে ৰাতি চালে, আনটো পাৰ্ট ফাৰ্ষ্ট SI জনে চালে। বহুত ফ'ৰ্চ ক্ৰিয়েট কৰিব লাগিব, একেলগে আমি নোৱাৰোঁ। কিন্তু আইডিয়েলি 24 ঘণ্টা নহ'লেও এইবাৰ মই 12 ঘণ্টা কৰিলোঁ, অহাবাৰ 8 ঘণ্টা কৰিলোঁ। এই ধৰণে আমি আগুৱাই যাব খুজিছোঁ। চ' পুলিচৰ ওপৰত বহুতবিলাক কাম অহা 1.5 বছৰ হ'ব। ইনভেষ্টিগেশ্যন উইংটো আমি বেলেগ কৰিব খুজিছোঁ যে ল এণ্ড অৰ্ডাৰ মেনেজ কৰা OC জনে আজি এছেম্বলি চলি আছে, গোটেই দিছপুৰ থানাখন গেটত বহি আছে। তো আজি যদি তাতে কোনোবাই কেছ দিব গৈছে, লোৱা মানুহ নাই, ফেচবুকত মানুহজনে খঙত এটা দি দিব যে মই গ'লোঁ, OC-কো লগ নাপালোঁ, কাৰোবাক লগ নাপালোঁ। এতিয়া OC জনে কি কৰিব? আমি ইয়াত বহি আছোঁ, OC জনটো গেটত থাকিব লাগিব। আজি ক'ৰবাত গভৰ্ণৰ গৈছে, চিফ মিনিষ্টাৰ গৈছে, MLA গৈছে, OC জন ওচৰত থাকিব লাগে। সেই সময়ত থানাত OC-ক বিচাৰি নাপায়। সেইকাৰণে আমি ভাবিছোঁ কিমান দূৰ সফল হ'ব পাৰোঁ ময়ো নাজানো। ইনভেষ্টিগেশ্যন, ক্ৰাইম ইনভেষ্টিগেশ্যন উইল বি ডিফাৰেণ্ট, ল এণ্ড অৰ্ডাৰ উইল বি ডিফাৰেণ্ট। যাতে এখন থানাৰ ভিতৰতে 2টা উইং থাকে। যাতে আজি এছেম্বলি চলি আছে, ল এণ্ড অৰ্ডাৰ মানুহ দিনটো এছেম্বলিত বহি থাকিব। তাৰ কাৰণে এজন মানুহে যি ন্যায় বিচাৰি থানাত যাব, তাৰ কাৰণে বেলেগ অফিচাৰ বহি থাকিব। এই ধৰণৰ আইডিয়েল পজিশ্যনত আমি যাব খুজিছোঁ। এতিয়া থানাত গোহালি থানাৰ কথা ওলাইছে। আমি কি কৰিব খুজিছোঁ যে মৈত্ৰীৰ অধীনত আমাৰ 319টা থানাকে আমি বনাব খুজিছোঁ। গোটেইকেইটা আমাৰ প্ৰায় 78টামান বনিলে, 42টা আৰু বনোৱাৰ ৰাস্তাত আছে। এইবাৰ মই অহা 2 মাহৰ ভিতৰত গোটেইকেইটা থানা একেলগে চেংচন কৰি দিম। আৰু যি আছে এক্সিষ্টিং থানা গোটেইখিনি যাতে ভাল কৰি হৈ যায়, তেতিয়া আৰু এই প্ৰশ্নটো নাথাকিবই। এতিয়া গৰুবিলাক আনি পেলাই ক'ত ৰাখিম, সেইটোও এটা প্ৰব্লেম। চাহ বাগিচাত গৰুৰ গোবৰে বাগিচাৰ উৰ্বৰতা বৃদ্ধিৰ ক্ষেত্ৰত সহায় কৰে। সেইকাৰণে এইবাৰ আমি ভাবিছোঁ, মাটিও আছে, যে প্ৰত্যেকখন চাহ বাগিচাত আমি এখন গৌশালা বনাম। আৰু আমি পইচা দিম ৰাখিবৰ কাৰণে, যাতে তাৰ গৰুটোৱে অৰ্গেনিক ফাৰ্মিঙত সহায় কৰে। এইবাৰ মই নাজানো বিত্তমন্ত্ৰীয়ে পাহৰিছে, মনত ৰাখিছে, মই বিত্তমন্ত্ৰী ডাঙৰীয়াক কৈছোঁ যে ছেক্স ছৰ্টেড আৰ্টিফিচিয়েল ইনচুমিনেশ্যন কৰক। তাৰমানে মতা গৰু জন্ম নহ'ব, অকল মাইকী গৰু বা আমি যিটো গাই বুলি কওঁ, গাই জন্ম হ'ব। কাৰণ আজিকালি মানুহে যেতিয়া মতা গৰু এটা জন্ম হয়, গাখীৰ নিদিয়ে, টেণ্ডেঞ্চিটো থাকে যে ইয়াক কচাইখানাত দি দে। কোনোবা আমিবিলাকে কি কৰোঁ যে খানাপাৰাত দি থৈ আহোঁ, কিন্তু আমি জানো ক'ত যায়, সেইটো আমি অলপ নাজানা ভাও জুৰি থাকোঁ এটা মানসিক সন্তুষ্টিৰ কাৰণে। কিন্তু আমিও জানো যে খানাপাৰাত দিলে এইটো পাৰে হৈ যায়। এতিয়া তাৰো লাহে লাহে, যেনেকৈ আগত কেতিয়াও মতা গৰুৰ ডিছকাশ্যন নাছিলে, আপোনালোকে যদি হিন্দু পৰম্পৰা পুৰণা কথাত চাই, সব গাইৰহে কথা, কামধেনু, বিভিন্ন ধৰণৰ বৰ্ণনা আছে গাখীৰৰ লগত। তাৰমানে আগৰ দিনত ডেফিনেটলি এনেকুৱা কিবা আছিলে যে য'ত নেকি গাইবিলাক সমাজত বেছি আছিলে। যদি মই কৈ দিওঁ যে আগত কিবা কৰিছিল বুলি, তেতিয়া আকৌ নেশ্যনেল মিডিয়াবিলাকত আহি যাব, মহাভাৰতৰ কথা ক'লে, অমুক কথা ক'লে। গতিকে মই বিজ্ঞানৰ পৰা আঁতৰি যাব খোজা নাই। বাট তাত আগৰ দিনৰ কথা বতৰাত বলদ গৰুৰ কথা আমি নুশুনোৱে, কামধেনু তামধেনু অকল মহিলা গৰুৰ কথা শুনো। আজিও আমি কেইদিনমান আগতে মোক ভেটেনাৰী ডিপাৰ্টমেণ্টে ক'লে যে যদি আমি ছেক্স ছৰ্টেড আৰ্টিফিচিয়েল ইনচুমিনেশ্যন কৰিব পাৰোঁ, এটা সময় আহিব 20 বছৰ 10 বছৰ পিছত গোটেই ব্ৰিডবিলাক গাই হৈ যাব, বলদ গৰু নাথাকে। চ' এইবিলাকো কৰিব লাগিব। গতিকে নহ'লে গৰুবিলাক আনি পেলাই আজিকালি 2 দিনমান থানাত ৰাখি লাহেকৈ বস্তুটো আকৌ এইবাৰ OC-য়ে বিক্ৰী কৰি দিয়ে। আগতে ব্যৱসায়ীয়ে বিক্ৰী কৰিছিল, এইবাৰ ধৰি আনি এটা দুটাকৈ OC-য়ে বিক্ৰী কৰিব। সিনো ক'ত ৰাখিব বেচেৰাই? এতিয়া এই গোটেই সমস্যাবোৰ আছে, কিন্তু এটা সমস্যাটো দেখিটোতো আপুনি পলাব নোৱাৰে। যেতিয়া মই গৰু প্ৰথম ধৰিব লাগে বুলি ক'লোঁ, পুলিচে ক'লে যে ছাৰ গৰু ক'ত ৰাখিম, অমুক তমুক। এতিয়া পৰ্বতখন দেখুৱাই দিলেতো নহ'ব, পৰ্বতখন পাৰ হ'ব শিকিব লাগিব। আমাৰ আছিল কি গোটেই সমস্যাবিলাকৰ কথা কৈ দিয়ে ৰাস্তাত, যাতে আমি ওলাব নোৱাৰোঁ। এতিয়া আমি কৈছোঁ নহয়, প্ৰব্লেম আছে, সমস্যা আছে,
কিন্তু মানুহ যদি এভাৰেষ্টেতো বগাব পাৰিছে আমি কিয় বগাব নোৱাৰিম আমিও বগাব পাৰিম আমি পাৰ হ'ম গতিকে ডেট ইজ দ্য ৱে ফৰৱাৰ্ড মই আমিনুল ইছলাম ডাঙৰীয়াক মই এচুৰেঞ্চ দিছোঁ যে ঢিঙত বেছি পুলিচ চলিব আনন্দ মিশ্ৰ ঢিঙত বেছি যাব SP হি উইল গ' মোৰ আৰু ঢিং আমি ক্ৰাইমলেছ কৰি দিম ইন নেক্সট 3 to 4 ইয়াৰ্ছত বহুত বহুত ধন্যবাদ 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 শ্ৰী প্ৰমোদ বৰঠাকুৰ হৈছে শৰ্টেজ অফ পুলিচৰ যিটো কথা আছে এই নিউজটোত নগাঁও ডিষ্ট্ৰিক্টত 3-4 হৈছে অধ্যক্ষ মহোদয় আপোনাক ধন্যবাদ জনালোঁ আপুনি 301 নং নিয়ম অনুসৰি এই বিশেষ বিষয়টো উত্থাপন কৰিব দিয়াৰ বাবে অধ্যক্ষ মহোদয় বিশ্বনাথ জিলাৰ বিশ্বনাথ সমষ্টিৰ লগতে এই জিলাৰ গহপুৰ বিহালী আদি সমষ্টিত বহু জনজাতীয় লোক আদিবাসী লোক বহু বছৰৰ পৰা বাস কৰি আছে কিন্তু এতিয়াও এই জনজাতি আৰু আদিবাসী লোকসকলে ভূমিৰ পট্টা পোৱা নাই এই সমস্যাৰ বিষয়ে এই লোকসকলে মোক বহুদিন আগৰে পৰাই কৈ আছিল আজি বিষয়টো আজি মই সদনত আপোনাৰ জৰিয়তে বিভাগীয় মন্ত্ৰী মহোদয়ৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ মহোদয় এই লোকসকলে যদিও বহু বছৰৰ পৰা বাস কৰি আছে এতিয়ালৈকে কোনো চৰকাৰী আঁচনি তেখেতসকলে সুবিধা ল'ব পৰা নাই মই উদাহৰণস্বৰূপে কেইটামান বিষয় আপোনালোকৰ আগত ক'ব বিচাৰিছোঁ যেনে যেহেতু ভূমিৰ পট্টা নাই বিশেষকৈ বড়ো গাৰো আৰু আদিবাসী লোকসকলে কোনো বেংকৰ ঋণ বেংকৰ সহায় তেখেতসকলে পাব পৰা নাই দ্বিতীয়তে আমাৰ কেন্দ্ৰীয় চৰকাৰৰ যি আঁচনি আছে PM কিষাণ এই PM কিষাণ আঁচনিৰ জৰিয়তেও তেখেতসকল লাভান্বিত হ'ব পৰা নাই তেখেতসকলে PMAY ঘৰ পালেও অলপ সাইলেন্ট বিডিঅ'সকলে সাইলেন্ট প্লিজ বিডিঅ'সকলে সেই লোকসকলক তাত গৃহ নিৰ্মাণ কৰিব দিব পৰা নাই যিহেতু তেখেতসকলৰ হাতত ভূমিৰ কোনো পট্টা নাই বৈদ্যুতিকৰণ হোৱা নাই যদি দুই এখন গাঁৱত বৈদ্যুতিকৰণ হৈছে ফৰেষ্ট ডিপাৰ্টমেণ্টে বিদ্যুৎ জ্বলাবৰ বাবে অনুমতি দিয়া নাই এই লোকসকলে চৰকাৰী চাকৰি শিক্ষা দীক্ষাৰ বাবে PRCৰ প্ৰয়োজন তেখেতসকলে চাৰ্কুল অফিচত গ'লেও PRC পোৱাত অসুবিধাৰ সৃষ্টি হৈছে গতিকে মই মহোদয়ক জৰিয়তে মই বিভাগীয় মন্ত্ৰীক অনুৰোধ কৰিছোঁ বিষয়টো সিৰিয়াছলি লওক আৰু এক সমাধান সূত্ৰ উলিয়াওক ধন্যবাদ মন্ত্ৰী মহোদয় মাননীয় বিধায়ক প্ৰমোদ বৰঠাকুৰ ডাঙৰীয়াই এটি অতি সময়সাপেক্ষ 301ৰ জৰিয়তে আনিছে প্ৰশ্ন সহকাৰে আমি চৰকাৰে ইতিমধ্যে জনজাতি হওক অজনজাতি হওক খিলঞ্জীয়া হওক ভাৰতীয় মানুহ অসমত থকা যিসকলৰ লেণ্ডলেছ ভূমিহীন আমি যোৱা চৰকাৰৰ পৰাই আমি পটা দিয়াৰ প্ৰক্ৰিয়া আমি খুব খৰতকীয়াকৈ আৰম্ভ কৰিছোঁ আৰু যোৱা চৰকাৰখনতেই আমি প্ৰায় 3,65,000 খিলঞ্জীয়া ভূমিহীন লোকক আমি পটা প্ৰদান কৰিছোঁ এইটো এক ঐতিহাসিক এইটো আমাৰ বিভাগৰ কাৰণে আছিল গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰু আমি য'ত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিও ঐতিহাসিক শিৱসাগৰ জিলাত প্ৰায় 1,12,000 খিলঞ্জীয়া ভূমিহীন লোকক পটা প্ৰদান কৰাৰ অনুষ্ঠানত চেৰিমনিয়েলি তেওঁ অংশগ্ৰহণ কৰিছিল বিতৰণ অনুষ্ঠানত গতিকেলৈ এইবাৰো যিমানবিলাক থাকি গ'ল সকলোকে পটা দিয়াৰ এই প্ৰক্ৰিয়া চলি থাকিব মানে গভৰ্ণমেণ্ট ইজ এ কণ্টিনিউৱাছ প্ৰচেছ আপোনালোকে জানে সকলোৱে সন্মানীয় বিধায়কসকলে আমি ইতিমধ্যে বহু ট্ৰাইবেল বেল্টছ এণ্ড ব্লক এতিয়া এইবিলাকো আমি সংৰক্ষিত কৰিব লাগিব আমি এই ট্ৰাইবেল বেল্টছ এণ্ড ব্লকত আজি শদিয়াত যিসকল নন প্ৰটেক্টেড আছিল তেওঁলোককো আমি
প্ৰটেক্টেড ক্লাছ কৰিবৰ কাৰণে আমি এইবাৰ এটা ঐতিহাসিক আমি সিদ্ধান্ত লৈছোঁ। তাত আহোম হওক, চুতীয়া, মৰাণ, মটক, গোৰ্খা তেওঁলোককো আমি এইবাৰ ভূমিপটা প্ৰদান কৰা হ'ব, কাৰণ তেওঁলোকক প্ৰটেক্টেড ক্লাছ বুলি ইনক্লুড কৰাৰ কাৰণে আমি অলৰেডি চৰকাৰে সিদ্ধান্ত ল'লোঁ। কিন্তু সেয়াত থকা মানুহখিনি দীৰ্ঘদিন আজি 70, 80, 100 বছৰ ধৰি বসবাস কৰি থকা সেইসকল মানুহো ভূমিপটাৰ পৰা বঞ্চিত আছিল। সেইসকলেও এতিয়া ভূমিপটা পাব। আজিৰ তাৰিখত ভূমিপটাখন কিমান গুৰুত্বপূৰ্ণ, এলটমেণ্টে হওক বা ছেটেলমেণ্টে হওক, আমি সকলোৱে জানো। আজি PMY সকলো চৰকাৰী আঁচনি পাবলৈ হ'লে এই পটাখনৰ জৰিয়তেই তেওঁলোকে বেংক একাউণ্ট খুলিব পাৰিব, তেওঁলোকৰ PMY ঘৰ, তেওঁলোকে আজি এগ্ৰিকালচাৰ যি PM কিষাণকে আদি কৰি বিভিন্ন আঁচনিত অন্তৰ্ভুক্ত হ'বলৈ এই পটাখনৰ অতি প্ৰয়োজন। আজি ক'ৰবাত ল'ৰা এডমিশ্যন ল'ব লাগে, আমাৰ ৰেচন কাৰ্ডৰ ক্ষেত্ৰতো এনেকুৱা ধৰণে কিমান ধৰণৰ এইবিলাক প্ৰয়োজন আছে। গতিকে এইখিনি ক্ষেত্ৰত চৰকাৰে সদায় সহানুভূতিৰে এই কামখিনি কৰিবৰ কাৰণে চৰকাৰে বিবেচনা কৰি আছে। আৰু আমি এই 2 মাহ চৰকাৰ হৈছে আমি ইয়াৰ পাছত এতিয়া ক'ভিড পেণ্ডামিক পৰিৱেশ অকণমান পাতল হোৱাৰ লগে লগে আমি এই গোটেই প্ৰক্ৰিয়াখিনি ৰেভিনিউ ডিপাৰ্টমেণ্টৰ পৰা আমি আৰম্ভ কৰিম। আমি সকলো খিলঞ্জীয়া, সকলো জনজাতীয় বেল্টছ এণ্ড ব্লক যদি ক'ৰবাত যদি বেল্টছ এণ্ড ব্লক আকৌ যদি ক'ৰবাত ক্ৰিয়েট কৰিবলগীয়াও আছে, তাতো আমি চৰকাৰে চিন্তা কৰি আছোঁ। গভৰ্ণমেণ্টৰ খালি গাইডলাইন মতে আমাৰ বেল্টছ এণ্ড ব্লক প্ৰটেক্টেড যিখন ৰুলছ আছে এইখন আমি খালি ফ'ল' কৰিব লাগিব। আমি এই পটা দিয়া 1886 এখন আইন আছে আৰু 2019 পলিচি, এই দুইখনৰ যোগেদি আমি মাটি পটা দিয়া কামটো চলাই আছোঁ। গতিকে এই মাটি পটন দিয়াটো চৰকাৰৰ এটা দায়িত্ব। আমি মানুহৰ মাটি পটা দিম, তেওঁৰ ভেটি থাকিব, তাৰপিছত আমি জাতি মাটি ভেটি যি ৰক্ষা, ইয়াত এই চৰকাৰ সম্পূৰ্ণ দায়বদ্ধ আছোঁ। আমি এই যাত্ৰাটো আমি তাৰ পৰা আৰম্ভ কৰিছোঁ যে অসমৰ অস্তিত্ব ৰক্ষা হ'বলৈ হ'লে আমি প্ৰথমে খিলঞ্জীয়া মানুহে, অসমত বসবাস কৰা মানুহে প্ৰত্যেকেই মাটি অধিকাৰ পাব লাগিব। গতিকে এইখিনি পূৰ্বৰ দিনত এইখিনি কথা যিখিনি চিন্তা কৰা নাছিল, এইখিনি নতুন চৰকাৰে আমি দায়িত্ব সহকাৰে এই গোটেই কথাখিনি বিবেচনা কৰি লৈছোঁ। খালি আইন, ৰুলছ, ৰেগুলেশ্যনত থাকিব লাগিব। আমি VGR, PGR, ফৰেষ্ট এইবিলাক আমি ৰক্ষা কৰিব লাগিব, কাৰণ গোটেই বায়'ডাইভাৰ্চিটিৰ কথা আহি গৈছে। আজি বিধানসভাত এই কথাবিলাক আলোচনা হৈছেই। গতিকে সেইবিলাক ৰক্ষা কৰিও আমি সকলো ভূমি অধিকাৰ দিয়াৰ চৰকাৰৰ সম্পূৰ্ণ দায়িত্ব আমি লৈছোঁ। আপোনাৰ বিশ্বনাথ সমষ্টিৰ যিখিনি আমি বিবেচনা কৰি আছোঁ, তাতে প্ৰায় আপোনাৰ বিশ্বনাথ চাৰ্কুলত প্ৰায় 1200 পৰিয়ালক ইতিমধ্যে মাটি পটা দিয়া হ'ল। আৰু ইতিমধ্যে আৰু এই মাটি পটা দিয়াৰ বাকীখিনিও প্ৰক্ৰিয়াটো আৰম্ভ হৈ আছে। আমি এতিয়া পৰৱৰ্তী সময়ত অকল বিশ্বনাথ বুলিয়ে নহয়, সমগ্ৰ অসমতেই এই কাৰ্যসূচী আমি অব্যাহত ৰাখিম। তাৰ কাৰণে আমাৰ বিধায়কসকলেও অকণমান সহায় কৰিব লাগিব। গোটেই কথাখিনি আমি পৰৱৰ্তী সময়ত বিভাগীয় কৰ্তৃপক্ষৰ লগত আমি প্ৰায় মুখ্যমন্ত্ৰী মহোদয়ে এই কথাখিনি কৈ আছে, ভূমিপট্টাৰ ক্ষেত্ৰত কি কি পদক্ষেপ গ্ৰহণ কৰিব লাগিব। আমি কেবিনেটতো এই কথাবোৰ আলোচনা কৰিছোঁ। মাটিৰ যিহেতু গুৰুত্ব আছে, ইয়াক আমি ৰক্ষা কৰিব লাগিব। আৰু ভূমি পট্টা দিয়াৰ ক্ষেত্ৰত আমাৰ 1886 আৰু 2019 পলিচি মতে আমি যেনেধৰণে যিমানখিনিকে দিব পাৰোঁ সেইখিনি আগবঢ়াই লৈ যাম। আৰু যদি সংশোধন আছে এই ক্ষেত্ৰত কৰিবলগীয়া কাৰণে আমাৰ কেবিনেট ছাব কমিটি এখন হৈছে। ৰেভিনিউ মিনিষ্টাৰক চেয়াৰমেন হিচাপে লৈ আমাৰ ৰণোজ পেগু ডাঙৰীয়া, কেশৱ মহন্তকে আদি কৰি আমাৰ ৰেভিনিউ প্ৰিন্সিপাল ছেক্ৰেটাৰী, মেম্বাৰ ছেক্ৰেটাৰী দি ক'ৰবাৰ কিবা যদি পৰামৰ্শ থাকে এই কমিটিখনকো দিব পাৰিব। তেখেতে নিজৰ সমষ্টিৰ সাকমতা মৌজাৰ কথা উল্লেখ কৰিছে, হয়, এইটোৰ ওপৰত অলপ। গতিকে আমি তেখেতৰ মৌজাৰ যিটো হাকুমঠা মৌজাত জনজাতিসকলৰ সম্পূৰ্ণ পটা দিয়া হ'ব। আৰু তেওঁলোকৰ পটা দিয়াৰ কাম চাৰ্কুল অফিচৰ লগত আমি কথা পাতিছোঁ। প্ৰপ'জেলবিলাক আহে, এটা প্ৰপ'জেল হিচাপে তেওঁলোকে ঠিক কৰক। এইবাৰো আমি দেখিছোঁ, আমি যোৱাবাৰ যেনেকৈ 1,12,000 একেদিনাই দিছিলোঁ, ঠিক চিৰিমনিয়েলি আমি কৰিম। সেইটো মিছন মোডত আমি প্ৰগ্ৰেম ল'ম, য'ত আপোনালোকৰ সমষ্টিৰ বাকী হৈ যোৱা আটাইখিনি খিলঞ্জীয়া, জনজাতীয়, অজনজাতীয় যিমান আছে ভূমি পটা পাবলগীয়া যোগ্য বুলি বিবেচিত হ'ব। চাৰ্কুল অফিচত খালি প্ৰপ'জেলবিলাক ৰেডি কৰি আমাৰ ডিষ্ট্ৰিক্ট লেভেল যিখন কমিটি আছে LAC বৰ্ডত পাছ হ'ব লাগিব। আৰু এইবাৰ কৰ্তৃত্ব আমি কিছুমান অনুষ্ঠান প্ৰতিষ্ঠানৰ কাৰণেও আমি জিলা উপায়ুক্ত হাতত যথেষ্ট ক্ষমতা প্ৰদান কৰা হৈছে। গতিকে এই ক্ষমতাৰে আমি ভাবোঁ চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানৰ ক্ষেত্ৰত গাঁও লেভেলত যিবিলাক আমাৰ ৰুৰেল এৰিয়াত
কিন্তু আমি আৰ্বান এৰিয়াৰ কথাটো অনা নাই আমি ৰুৰেল এৰিয়াত এইবিলাক পাৱাৰটো আমি নিশ্চয় ডেলিগেট কৰা হৈছে ডিচিক চৰকাৰী অনুষ্ঠান পৰিচালনাৰ কাৰণে কিন্তু ভূমি পটাৰ ক্ষেত্ৰত চাৰ্কুল অফিচৰ যোগেদি আমাৰ প্ৰপ'জেল যেতিয়া ৰেডি হ'ব আৰু এডভাইচৰী বৰ্ডৰ যোগেদি আমি এইখিনি ছেটেলমেণ্ট কৰিব পাৰিম পৰৱৰ্তী সময়ত গতিকেলৈ মাননীয় বিধায়কজনক এইটো আশ্বস্ত কৰিব বিচাৰিছোঁ যে আমি খিলঞ্জীয়া মানুহক ভূমি পটা দিয়াটো চৰকাৰৰ দায়িত্ব ট্ৰাইবেল ব্ৰেডছ ব্লক আমি ৰক্ষা কৰিম আৰু তেওঁলোকক যি জনজাতীয় মৰ্যাদাৰে তেওঁলোকে জীয়াই আছে এইখিনি আমি যেনেকৈ শদিয়াত আমি এইবিলাক এটা নতুন ইনফৰ্মেশ্যন আনিলোঁ যিখিনি দীৰ্ঘদিনীয়া সমস্যা আমি সমাধান কৰিবলৈ গৈ আছোঁ ঠিক অন্যান্য মৌজাতো যদি তেনেকুৱা সমস্যা আছে আমি জোনাই হওক ধেমাজি এইফালেও আমাৰ কথা আহি আছে গতিকে আমি পৰৱৰ্তী সময়ত এইখিনি কথা আলোচনা কৰিম গহপুৰতো আছে তেনেকুৱা গতিকে আপোনালোকে ক'ত কি সমস্যা আছে আপোনালোকে অকণমান লিখি দিব আমি ৰেভিনিউ ডিপাৰ্টমেণ্টত এইবিলাক কথা আলোচনা কৰিম আলোচনা কৰি আমি কেনেধৰণে কিমান সোনকালে তৎপৰতাৰে আমি কামখিনি আগবাঢ়াই দিব পাৰোঁ সেইটো আমি বিবেচনা কৰি আছোঁ বিভাগে গতিকে এইখিনি ক্ষেত্ৰত মই সন্মানীয় অধ্যক্ষক ধন্যবাদ অধ্যক্ষ মহোদয় এতিয়া উত্তৰটো পাইছোঁ সুন্দৰভাৱে উত্তৰটো দিছে কিন্তু এটা কথা মই সুধিছোঁ হাকমথা মৌজাৰ উত্তৰ অঞ্চলত থকা আগতে এইবিলাক জেগা ফৰেষ্ট আছিলে এতিয়া ফৰেষ্ট নাই বহু মানুহে বাস কৰিছে সেইখিনিক মাটি পট্টা দিব পৰা যাব নাযায় নাই আপোনাক লিখিবলৈ দিছে যি আছে তেওঁলোকে প্ৰচেছ কৰিব আপুনি আহিব কথাখিনি লৈ ফৰেষ্ট ভিলেজটো যদি আছে সেইটো আমি ফৰেষ্ট ডুৱেল এক্টৰ মতে কৰিব লাগিব এতিয়া ডুৱেল এক্টখন আমিতো নোৱাৰিম আমি কিমান সংখ্যক মাটি আমি ল'ব লাগিলে আকৌ আমি সিমান সংখ্যক মাটি দিব লাগিব আইনখনত যেনেধৰণে আছে ঠিক তেনেধৰণে কৰিব লাগিব যদি কিবা আছে আপুনি আহিব স্পেচিয়েলি আমি থেংক ইউ জনজাতীয় লোকক আমি মৃণাল শইকীয়া ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় মই আজি বিশেষ এটা বিষয়বস্তুৰ ওপৰত মোৰ বক্তব্য বা মোৰ যি অবজাৰভেশ্যন সেইটো ৰাখিব বিচাৰিছোঁ যে কৰ্ম সংস্কৃতি যিটো শব্দৰ বা অৰ্থৰ বিপৰীত শব্দ হয় কৰ্ম বিমুখতা আমাৰ অসমৰ এটা বহু দিনৰ আগৰ পৰা এটা বদনামেই কওক লোককথাই কওক বিশ্বাসেই কওক নাম আছে যে আছাম ইজ দ্য লেণ্ড অফ লাহে লাহে আৰু অসমীয়া মানুহ কৰ্মবিমুখতা মোৰ কথাৰ মাজেদি মই গোটেই অসমীয়া জাতিটোক বা গোটেই অসমীয়া মানুহক ক'ব খোজা নাই যে সকলো কৰ্মবিমুখ মানুহ কিন্তু মই যি দেখিছোঁ বা যি মই আলোচনা বিভিন্ন সংবাদ মাধ্যমতে হওক লেটাৰ্ছ টু দ্য এডিটৰিয়েলত পঢ়িছোঁ পাইছোঁ যে আমাৰ অসমীয়া মানুহ যেন লাহে লাহে কামৰ পৰা আঁতৰি আহিছোঁ আৰু অসমীয়া মানুহৰ যে কৰ্মবিমুখতা এইটো আজিৰ কথা নহয় বহুদিনৰ আগতেই এটা কথা কওঁ যে আমাৰ ডক্টৰ ভূপেন হাজৰিকাই হয়তো 40-50 বছৰ আগতে কৈছিলে লিখিছিলে গান আকাৰত যে আমি অসমীয়া নহওঁ দুখীয়া শুনি খুব ভাল লাগি যায় কথাটো আমি অসমীয়া নহওঁ দুখীয়া কিন্তু পাছৰ লাইনত যেতিয়া আহোঁ আমাৰ মনটো বেয়া লাগি যায় বুলি সান্তনা লভিলে নহ'ব আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰসাতলৈ যাব সেইটো তেওঁ হয়তো আমাৰ যি অসমীয়া মানুহৰ বুৰঞ্জী ইতিহাস সেইটো চাই হয়তো লিখিছিলে আমাৰ মোৰ সমষ্টিৰ মাজেদি এটা ৰাস্তা গৈছে নামটো ধুদৰালি নেশ্যনেল হাইৱে 37ৰ পৰা কমাৰগাঁৱৰ পৰা আৰম্ভ কৰি নামৰূপত সি শেষ হৈছেগৈ সেই লোকবিশ্বাস মতে কথিত কাহিনী মতে যে এই কামটো এই ৰাস্তাৰ নামটো ধুদৰালি কেনেকৈ হ'ল যে সময়ত আমাৰ আহোম ৰজাৰ দিনত এটা জাতি আছিল তাৰ নামটো ধূত সকলো ধূত কাম বন নকৰে সেই ধূতসকলক বোলে আহোম ৰজাই ধৰি আনি এজেগাত কেম্প পাতি সকলোকে ৰাখিছিলে আৰু এই ধূতসকলৰ হতুৱাই জোৰ জবৰদস্তি সেই ৰাস্তাটো বনোৱাইছিলে সেইকাৰণে সেই ৰাস্তাটোৰ নাম ধুদৰ আলি বুলি কয় সেইটো কিমান দূৰ সত্য মই নাজানো কথাটো মই কৈছোঁ এনেও দেখোঁ মাননীয় অধ্যক্ষ মহোদয় যে বিশেষকৈ মই আপোনাৰ উজনি অসমৰ কথা কৈছোঁ আজি যদি আজি খেতিৰ দিন বহুতত মাটি ৰুলে বহুতত খৰাঙৰ কাৰণে ৰুব পৰা নাই কিন্তু এনেকুৱা মাটি য'ত পানী বা সকলো সুবিধা আছে ট্ৰেক্টৰো আছে গাঁৱত কিন্তু বহু মাটি দেখিব যে এতিয়াও চন পৰি আছে খেতি নকৰেই মোৰ ঘৰৰ সন্মুখতে কেইবাডৰা মাটি পৰি আছে যে তেওঁ খেতি নকৰে আৰু আমি বিধায়ক হিচাপে এটা আটাইতকৈ টান কাম পাওঁ যে সকলোৱে আঁচনি বিচাৰি আহে কেৱল সকলোকে সকলো আঁচনি লাগে যে কৃষকৰ আঁচনি স্বয়মৰ আঁচনি আত্মসহায়ক গোটৰ আঁচনি অৰুণোদয় আঁচনি সকলোকে সকলো লাগে আমি 5টা আঁচনি দিলোঁ পালে সন্তুষ্ট যদি 6 নম্বৰটো যদি আঁচনি নাপায় তেওঁলোক অসন্তুষ্ট 5টাৰ কথা পাহৰিলে
আৰু আমি ইমান যে দি আছোঁ আঁচনি, SHG গ্ৰুপক আমি পইচা দিছোঁ, স্বয়মৰ নামত বহু ডেকা ল'ৰাক পইচা দিছোঁ, কিন্তু মই ভাবোঁ যে 90% লোকেও এই পইচাখিনি সদব্যৱহাৰ কৰা নাই, মানে পইচাখিনি অথলে গৈছে। হয়তো আমাৰ চৰকাৰৰ দোষতো হয়তো বহু মানুহ অকামিলা হৈ গৈছে, বা এইটো আমাৰ তেজত থকাৰ কাৰণে ওপৰৰ পৰা আহি আছে। মই বংগমূলীয় মানুহখিনিৰ কথা নকওঁ, তেখেতসকলৰ নাম NRCত থাকিব পাৰে, নাথাকিব পাৰে, স্বদেশী হ'ব পাৰে, বিদেশী হ'ব পাৰে, কিন্তু তেওঁলোকৰ কৰ্ম সংস্কৃতিক মই সংকোচবোধ নকৰোঁ ক'বলৈ যে তেওঁলোকৰ কৰ্ম সংস্কৃতিক মই চেলুট দিওঁ, শ্ৰদ্ধা জনাওঁ। আজি এই বংগমূলীয় লোকসকল, হিন্দুৱে হওক মুছলমানেই হওক, তেওঁলোক যদি নাথাকিলেহেঁতেন তেন্তে আমাৰ যে এই 4 লেন ডাঙৰ ডাঙৰ ৰাস্তা বনিছে, আমাৰ গাঁৱৰ ভিতৰত ডাঙৰ ডাঙৰ ৰাস্তা বনিছে, ফ্লাইঅভাৰ বনিছে, গুৱাহাটীত ডাঙৰ ডাঙৰ বিল্ডিংবিলাক হৈছে সেইবিলাক কিন্তু নহ'লহেঁতেন, বা এটা এবছৰৰ কামটো 5 বছৰলৈ পিছুৱাই গ'লহেঁতেন। আমাৰ দেখা যায় আমাৰ সমাজখনত পকা মিস্ত্ৰী আমাৰ গাঁৱতো বহুত আছে। আজি আমি যদি পকা মিস্ত্ৰী এজন, আমাৰ নিজৰ যদি থলুৱা পকা মিস্ত্ৰী এজন কামত লগাওঁ, দেখা যায় যে আজি বস্তু বাহানি লৈ আহিল, কাইলৈ 10টা বজাত আহিল, 3টা বজাতে গুচি গ'ল যে মোৰ ঘৰত আজি আই সকাম আছে। 2 দিন কৰিলে, তাৰপিছত 3 দিন নাই, কেলে বোলে মোৰ গাঁৱত বৰসভা আছে, যে মোৰ ঘৰত আমাৰ সমাজত বোলে আমাৰ গাঁৱত অখণ্ড পালনাম পাতিছে। এনেকুৱা হাজাৰটা কথা কৈ সেই কামটো যিটো বংগমূলীয় মানুহে এসপ্তাহত উলিয়ালেহেঁতেন, আমাৰ মানুহে কিন্তু সেই এমাহতো উলিয়াবগৈ নোৱাৰে। সেই তেনেকুৱা আমাৰ কৃষক নেতা আছে বহুত, কৃষক আন্দোলন মানে কি কৃষকৰ মানে বহুত ডাঙৰ ডাঙৰ সংগঠন আছে, গোটেই বিশ্বই চিনি পোৱা, কিন্তু সেই কৃষক নেতাসকলৰ মুখত এদিনো শুনা নাই তেওঁলোকে কাৰোবাক আহ্বান জনোৱা যে আপোনালোক খেতি পথাৰলৈ যাওক, খেতি কৰকগৈ, খেতিৰ দ্বাৰা আমি স্বাৱলম্বী হওঁ, তেনেকুৱা ভাষা কিন্তু তেওঁলোকৰ মুখত শুনা নাই। তেওঁলোকৰ মুখত কেৱল এইকাৰণে এইটোৱে শুনি আহিছোঁ, ৰাস্তালৈ বোলা, ৰাস্তা ঘাট টায়াৰ জ্বলোৱা, ৰাস্তা বন্ধ কৰা, ব্লক কৰা, আমাক এইটো লাগে, এইটো দাবী লাগে। অসমৰ বিভিন্ন সমস্যাত সকলো সমস্যা নিজৰ মূৰৰ ওপৰত মূৰ পাতি লৈ খেতি পথাৰ বাদ দি তেওঁলোকে আন্দোলনে কৰি আছে। আৰু অসম এনেকুৱা, অসমীয়া হয়তো ৰাজ্য য'ত এটা জীৱী ওলাইছে যাৰ নাম আন্দোলনজীৱী। কৰ্মজীৱী ওলাব পাৰে, কৃষিজীৱী ওলাব পাৰে, কিবা জীৱী ওলাব পাৰে। অসম একমাত্ৰ ৰাজ্য য'ত আন্দোলনজীৱী নামৰ এটা বস্তু ওলাইছেগৈ, মানে তেখেতসকলে আন্দোলন কৰিয়ে খায়। সেইকাৰণে আমি বহুত আঁচনি দিছোঁ, তাত মই সুখী। বহু দুখীয়া মানুহে কিবা এটা পাইছে, বৃদ্ধসকলে পাইছে, বিধৱাসকলে পাইছে, কিন্তু আমি যে আত্মসহায়ক গোটতে হওক, স্বয়মৰ যোগেদিয়ে হওক, মাইক্ৰ' ফাইনেন্সৰ যোগেদিয়ে বহুত পইচা যে আমি দিব খুজিছোঁ, আমি কিন্তু এই কৰ্ম সংস্কৃতিটো আমি ৰাইজৰ মাজত আনিব লাগিব, বিশেষকৈ উঠি অহা প্ৰজন্মৰ নামত। আমাৰ ককাৰ দিনত, সকলোৰে ককাৰ দিনত বহুত মাটি আছে এঘৰ মানুহত, নিজে খেতি কৰিছিল। তো মাটিৰ সংখ্যাটো কমি আহিছে, মাটিৰ পৰিমাণটো, কিন্তু খেতি কৰিবলৈ মানুহ নাই। আজি লকডাউন চলি আছে, মোক বহুতো লোকে মোক কৈছিল যে লকডাউন হৈছে, আমি এতিয়া মৰিগাঁও বা নগাঁৱৰ পৰা লেবাৰ নিব পাৰিম নাই, মানে বংগমূলীয় লেবাৰ যদি আনিব নোৱাৰে, তাৰমানে বহু উজনি অসমত বহু পথাৰ এনেই পৰি থাকিব। সেই পথাৰ কম খেতি, 1 বিঘা 2 বিঘা মাটি খেতি কৰিবলৈ আজিকালি আমাৰ মাজত মানুহ নাই। কোনোবা এজনে কেৰাণী চাকৰি যদি কৰিছে হাজবেণ্ডে, তেনেহ'লে ৱাইফ পত্নী পথাৰলৈ যোৱাটো বহুত ডাঙৰ কথা, যে চাকৰিলৈ পত্নী পথাৰলৈ গৈছে। কিন্তু আমাৰ দিনত মোৰ দেউতা হেডমাষ্টাৰ আছিল, মা শিক্ষয়িত্ৰী আছিল, মাহঁতে স্কুলৰ পৰা আহিয়ে পথাৰলৈ গৈছিলে। এতিয়াও সজীৱ হৈ আছে আমাৰ মনত। সকলো যিমান চাকৰি আছে সকলো খেতিও কৰে, কিন্তু এই যে কৰ্মবিমুখতা, হাতত 20,000 টকাৰ মোবাইল লৈ আহিব, 1 লাখ টকাৰ মটৰচাইকেল লৈ আহিব, আহি পেলাই আমাক কয় যে আমাৰ ঘৰৰ লেট্ৰিন নাই, আমাৰ ঘৰ নাই। সেই যে টেণ্ডেঞ্চি যে সকলো চৰকাৰে দিব, এই টেণ্ডেঞ্চিটো এটা বেয়া হৈ আহিছে। আমি কিবা কিবি দি যে সহায় কৰিছোঁ, এইটো কিন্তু পাৰ্মানেণ্ট এটা চলিউশ্যন নহয়, এইটো টেম্পৰাৰী। ভূপেন হাজৰিকাদেৱে কোৱা নিচিনাই এটা জাতি কোনোবাই অনুদান দি কেতিয়াও জীয়াই ৰাখিব নোৱাৰে, কৰ্মৰ জৰিয়তে এটা জাতি জীয়াই থাকিব। আৰু আমাৰ যদি কৰ্ম সংস্কৃতি যদি আমাৰ অসমীয়া মানুহৰ মাজত আনিব নোৱাৰোঁ, তেন্তে এই জাতি কেতিয়াও জীয়াই নাথাকে। এটা মই ৰিচেণ্ট কথাত কৈছোঁ, আমি চিপাঝাৰত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাক খেতি কৰিবৰ কাৰণে 77,000 বিঘা মাটিৰ দায়িত্ব আমাৰ মাননীয় বিধায়ক পদ্ম হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত পাতি দিছিলে। পেপাৰ পত্ৰ ওলাল যে 77,000 বিঘা মাটি আছে। কিমান মাটি আছে এতিয়াও ভাল ধৰণে জৰীপ হোৱা নাই। তাতে অন্তত অসমৰ লোকেল চিপাঝাৰৰ 300, বাকী 200, টোটেল 500
কৃষক গোটে হয় মোক ফোন কৰিছে, আমাৰ পদ্ম হাজৰিকা ডাঙৰীয়াক ফোন কৰিছে যে মাটি লাগে মাটি লাগে মাটি লাগে। মোৰ মনতে প্ৰশ্ন হয় যে সেই মাটিখিনি সকলো দখলীকৃত নহয়, উন্মুখ হৈ আছে, উদং হৈ আছে। যে চিপাঝাৰৰ যে কৃষক বহুতে আমাক এপ্লাই কৰিছে আমাক মাটি লাগে, তেওঁলোকেতো আগতেও খেতিখিনি কৰিব পাৰে। যদি অচিন জেগাৰ পৰা মানুহ আহি তাত খেতি বাতি কৰি বহিব পাৰে, যাক এছামে ওলাইছে যে আমি উচ্ছেদ কৰিব খুজিছোঁ, তে সেই মাটিখিনি এনেই পৰি থকা মাটিখিনি সেই সকল লোকে আগতে কিয় নকৰিলে? সেইকাৰণে হয়তো এতিয়া আগবাঢ়ি আহিছে যে তেখেতসকলে চৰকাৰে কিবা কৰিব, চৰকাৰে খেতি চেতি পাতি দি আমাক দায়িত্ব দি দিব। সেইখিনি মাটি আগতেও তেওঁলোকে পাই দিলে। সেইটোৱে মাটিৰ অভাৱ অসমত নাই খেতি কৰিবলৈ, কোনো এখন গাঁৱত নাই। সেইকাৰণে এইটো কাৰণে চৰকাৰে আমি বিশেষভাৱে আমি জাতিটোক ধৰি জীয়াই থাকিবলৈ যে আমি কৰ্ম সংস্কৃতিটো মানুহৰ মাজলৈ ঠেলিব লাগিব, বিশেষকৈ উঠি অহা প্ৰজন্মৰ মাজলৈ। সেইটোকে ক'লো, ধন্যবাদ। ধন্যবাদ মাননীয়। এক ছেকেণ্ড এই মাত্ৰ মাননীয় সদস্যগৰাকী যি বক্তব্য ৰাখিলে ধুনীয়াকৈ ৰাখিছে, কিন্তু এটা কথা তেওঁ ৰিপিটেডলি উত্থাপন কৰি আছে, বংগীয় মূলৰ লেবাৰ নহয়, বংগীয় মূলৰ মানুহ। তো বংগীয় মূলৰ মানুহ এইটো কাক বুজাইছে আমি ধৰিব পৰা নাই। গতিকে বংগৰ পৰা বংগীয় ৰাজ বহু বছৰ আগতে আছিল, 1200 নহয়। মই ভাবো এইটো ইয়াত প্ৰয়োজন নাই, যিহেতু তেখেতে কৈছে কিবা এটা, আপুনি কিবা এটা কৈছে। মই বেয়া কথা কোৱা নাই। অন্য দিনত সেই বিষয়ে আলোচনা কৰিব পাৰিব। তো আজি এই কথাটো ৰেফাৰেঞ্চত আহিছে যে বংগীয় মূলৰ কাম, ৰাজমিস্ত্ৰীৰ কামবিলাক বিশেষকৈ আমাৰ মানুহবিলাক কৰে। গতিকে সেইকাৰণে মোৰ গাত লাগিছে, গতিকে এইটো ক্লিয়াৰ কৰি দিব লাগে। হয়, খিলঞ্জীয়া নকওক, মানুহখিনিক খিলঞ্জীয়া ক'বলৈ টান পায়, কিন্তু তেওঁলোকক নাই নাই মুছলমান তেনেকুৱা কোৱা নাই। আপুনি ভাবি ল'লে নাই, অনাৰেবল সদস্য, আপুনি বংগৰ পৰা অহা নাই ছাৰ, আপুনি ভাবি ল'লে স্বাধীনতাৰ আগৰ পৰাই অসমত আছো। গতিকে আমাক বেলেগ কি কয় আপুনি কিয় ভাবি ল'লে আৰু? না ছাৰ, এইটো এই কথাটো স্পষ্টীকৰণ দিব লাগিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াই এতিয়া ৰিপ্লাই দিব, তেখেতে একেলগে দি দিব। মাননীয় অধ্যক্ষ মহোদয়, মই ৱাজেদ আলী চৌধুৰী ডাঙৰীয়া যিখিনি কথা কৈছে এইটো বাৰু এটা বেলেগ টপিক, এইটো আমি কেতিয়াবা আলোচনা কৰিম। সেইকাৰণে অলপ আগতে মই যেতিয়া ইণ্ডিজেনাছ ফেইথৰ ওপৰত কথা কৈ আছিলোঁ, তেতিয়া মই কৈ আছিলোঁ যে আমি ৰুটৰ লগত থকাটো কিমান প্ৰয়োজনীয়, আমাৰ ধৰ্ম যিয়ে নহওক কিয়, যি নহওক এইটো আমি পাতিম। সন্মানীয় সদস্য মৃণাল শইকীয়া ডাঙৰীয়াই এটা খুব প্ৰয়োজনীয় বিষয় এটা ইয়াত আনিছে, যে কৰ্ম সংস্কৃতিৰ বিষয়টো। আমাৰ সাধাৰণতে মানুহৰ আজিকালি আমি দেখিছোঁ যে চৰকাৰী আঁচনি আদি যিমানে বাঢ়িছে, এচাম মানুহে আজিকালি অলপ কুৱেশ্যনো কৰে যে আপোনালোকে মানুহক বিনা পইচাৰ চাউল দি, বিনা পইচাৰ আঁচনি দি আপোনালোকে অসমত কৰ্ম সংস্কৃতিৰ পৰিৱেশটো নোহোৱা কৰিলে। আৰু ভাৰতৰ পৰিপ্ৰেক্ষিততো মানুহে এনেকৈ কয়। মৃণাল শইকীয়া ডাঙৰীয়াই যি কথা কৈছে সেইটো আজিকালি বহুত পৰিমাণে সত্য। কেতিয়াবা মই পেপাৰতে পঢ়ি থাকোঁ, তাত লিখে যে এই পৰিয়ালটোৱে চৰকাৰৰ পৰা অৰুণোদয়, বৃদ্ধ পেঞ্চন আৰু দিব্যাংগ পেঞ্চনক বাদ দি আৰু একো পোৱা নাই। তাৰে যদি অৰুণোদয় পালে 1000 টকা, বৃদ্ধ পেঞ্চনো পালে 250 টকা, দিব্যাংগও পালে 1000 টকা, 2300 টকাটো কাম নকৰাকৈ পালোঁ। কিন্তু ইমান ধুনীয়াকৈ শব্দটো লিখে, সাধাৰণ মানুহ এজনে পঢ়ি এনেকুৱা লাগিব যে হয় বেচেৰাকটো চৰকাৰে একোৱেই দিয়া নাই। এতিয়া গোটেই কথাটো হ'ল যে আমাৰ অসমত এটা ডাঙৰ সমস্যা হৈছে। যোৱা কেইদিনমান আগতে অতুল বৰা ডাঙৰীয়াই মোৰ ওচৰত লৈ আহিছিল আমাৰ কিছুমান উদীয়মান যুৱকক, তেওঁলোকে গাহৰি উৎপাদন কৰে। এতিয়া তেওঁলোকে মোক ক'লে যে বাহিৰৰ পৰা অহা গাহৰিটো বন্ধ কৰিব লাগে। মই বুজি আছোঁ, কাৰণ সেইটো বন্ধ কৰিলে ইয়াত গাহৰিৰ দামটো বাঢ়িব, কিন্তু কনজিউমাৰখিনি আকৌ ক'ব যে আমাৰ গাহৰিৰ দামটো আমাৰ ইয়াত বাঢ়ি গ'ল। যেতিয়া আমি মূল্য বৃদ্ধিৰ কথা কওঁ, খেতিয়কখিনিয়ে দাম বাঢ়িলে ভাল পায়, উপভোক্তাখিনিয়ে দাম বাঢ়িলে বেয়া পায়। এটা সামঞ্জস্যৰ কথা থাকে।
তাৰপিছত লাহে লাহে যেতিয়া আলোচনাত সোমাই যোৱা যায় তেতিয়া বুজি পোৱা যায় যে অসমত কিছুমান কাম কৰিলে কষ্টটো বেছি যেনেকৈ আজি আমি ফিচাৰী কৰোঁ কিন্তু যিটো ফিছ মিল সেইটো বেংগলৰ পৰা আনিব লাগে সেইকাৰণে মানুহৰ কিবা এটা কাম কৰিলেও সেইটো প্ৰফিটেবল নহয় আজি যদি আমি গাহৰি ক্ষেত্ৰতে চাওঁ আমাৰ যিবিলাক গাহৰি 16 কেজি দিয়ে ৰাজস্থানৰ পৰা যি গাহৰি আহে সি 32 কেজি দিয়ে গতিকে আমাৰ কৃষকজনে কম টকা পায় তাৰ ফলত তেওঁলোকে ভাবে যে চৰকাৰে বাহিৰৰ পৰা অহা বন্ধ কৰি দিয়ক আমি দাম পাম কিন্তু আমি যদি উপযুক্ত পিগলেট দিব পাৰোঁ য'ত 32 কেজি মাংস ওলায় তাৰমানে আমি কম্পিটিশ্যন কৰিব পাৰিম আজি আমি গৰুৰ কথাও মই কৈ আছোঁ যে আমাৰ অসমীয়া গৰুৱে 4 কেজি 4 লিটাৰ 3 লিটাৰ গৰু দিয়ে কিন্তু বীৰ যিটো গুজৰাটৰ আছে সেই বীৰ গৰু আনিলে আমি 16 লিটাৰলৈকে আমি গাখীৰ পাব পাৰোঁ প্ৰশ্নটো হৈছে যে এটাটো কৰ্মবিমুখতা আছে আৰু এটা অসুবিধা হৈছে কি যে আমাৰ লৰাই কাম কৰিও উপযুক্ত মূল্য নোপোৱাৰ কাৰণেও মানুহবিলাকে লাহে লাহে ভাবে যে চাকৰি কৰোঁ হোৱাইট কালাৰ জব কৰোঁ এসময়ত আমাৰ মানুহে খুব কষ্ট কৰি ইয়াতে মিয়া মুছলমান হওক বংগীয় মুছলমানৰ হওক কথা আহিছে কিন্তু আমাৰ উজনিত কিন্তু চাহ বাগানবিলাক গোটেই আমাৰ অসমীয়া ল'ৰা ছোৱালীয়ে কৰিছিলে আৰু তাৰ শ্ৰমিকো চাহ বাগিচাৰ শ্ৰমিকে কৰিছিল বেলেগৰ পৰা যোৱা নাই লাহে লাহে যেতিয়া পাতৰ দাম নোপোৱা হ'ল মানুহবিলাকৰ মনবিলাক ভাঙি যোৱা আৰম্ভ হ'ল এতিয়া নতুনকৈ আমাৰ মানুহে অগৰ গছ লগাইছে সিৰাজুদ্দিন আজমল সাহেবে জানে তেওঁ এতিয়া নাই যে আকৌ তাত আকৌ ফৰেষ্ট ডিপাৰ্টমেণ্টে কৈছে গছত মোৰ গছৰ কেম্পাছৰ ভিতৰতো অগৰ গছ লগালে মই কাটিব নোৱাৰোঁ তো আমাৰ যিবিলাক পাৰিপাৰ্শ্বিক যি পৰিৱেশ আছে তাত আমি কিছু কাম কৰিবলগীয়া আছে আজি যদি আপোনালোকে চাই পাঠশালাত আমাৰ ৰঞ্জিত দাস ডাঙৰীয়াৰ সমষ্টিত আমাৰ থলুৱা মানুহে দুগ্ধ বিপ্লৱ এটা গঢ়ি তুলিছে আজি উজনিত আমাৰ হাজাৰ হাজাৰ থলুৱা যুৱকে ক্ষুদ্ৰ চাহ খেতি গঢ়ি তুলিছে গতিকে মই ভাবোঁ যে অকণমান যদি এনাবেলিং এটমস্ফিয়াৰ এটা যদি আমি বনাব পাৰোঁ আমি সফল হ'ব পাৰিম এটা ষ্টেজ আহিলে মই মৃণাল শইকীয়া ডাঙৰীয়াৰ লগত এগ্ৰী কৰোঁ যে অসমীয়া ডেকা ল'ৰাসকলে আমি আন্দোলন কৰিবলগীয়া হ'ল প্ৰডাকশ্যনৰ লগত আমাৰ সম্পৰ্কটো নোহোৱা হৈ গ'ল আলফা আন্দোলন আহিলে বিভিন্ন সময়ত আন ধৰণৰ আন্দোলন আহিলে আমাৰ গোটেই চিন্তাধাৰাটোৱে বদলি গ'ল চৰকাৰ আহিলে চৰকাৰবিলাকে ভাবে যে এইটো আঁচনি দিলে আমাৰ অন্তত সমাজখন শান্তি হৈ থাকিব কষ্ট পিচ হিচাপেও বহুত আঁচনি গ'ল যিটো প্ৰডাকশ্যন লিংকেজ নহয় যে শান্তিৰ কাৰণে ইনভেষ্টমেণ্টটো আমি কৰোঁ নাথিং টু ডু উইথ প্ৰডাকশ্যন লাহে লাহে আমি গিয়েৰডাল পৰিৱৰ্তন কৰিব লাগিব আজি বহুত মানুহৰ মনত এটা ধাৰণা আছে যে আমাৰ মানুহে কাম নকৰে এসময়ত আমাৰ মানুহখিনিয়ে নলবাৰী আদিত মই দেখিছিলোঁ খুব কষ্ট কৰিছিলে যেতিয়া বানপানী আহে খেতিৰ মাটি গুচি যায় হাৰুৱা মাটিখিনি চৰত যেনেকৈ হাৰুৱা মাটিৰ ওপৰত তেওঁলোক আছে আমাৰ মানুহখিনিৰ সেই হাৰুৱা মাটিৰ ওপৰত আমি নাই ক'ৰবাত যদি 1 বিঘা মাটিয়ে চৰত যদি 16 কেজি প্ৰডাকশ্যন দিছে আমাৰ ইয়াত 1 কেজি 2 কেজি প্ৰডাকশ্যন দিছে মানুহ ডিজাৰ্টেন হৈ গৈছে মই কোৱা নাই যে এইটো কিবা কম্পিটিশ্যন কিন্তু জিঅ'গ্ৰাফিকেল কম্পালশ্যন কিছুমানো আছিলে আমাৰ ফৰেষ্ট ডুৱেলাৰ ফৰেষ্টৰ ওপৰত আইন আহিলে ট্ৰাইবেল মানুহখিনিক ফৰেষ্ট আইনবিলাকে এনেকৈ বান্ধি দিলে যে ট্ৰাইবেল মানুহবিলাকে কামেই কৰিব নোৱাৰা হৈ গ'ল যে তেওঁলোকে ইয়াত গ'লে বন ইয়াত ফৰেষ্ট বননিৰ লগত একেলগে কাম কৰাৰ কথাটো আমি চিন্তাই নকৰিলোঁ যে উইথ ফৰেষ্ট অলছো উই কেন গ্ৰ' এই ধৰণৰ সমস্যাবিলাক আছে মই এইবাৰ বাজেটত আপোনালোকে এটা ৰূপৰেখা দেখা পাব এইবাৰ যেতিয়া আমি বিজেপি দল আমি নিৰ্বাচনত গৈছিলোঁ সাধাৰণতে বিজেপি কিবা কেটলৰ কথা আহিলে ধৰ্মৰ কথা আহিলে বিজেপি জড়িত কৰি তেনেকুৱা নিউজবিলাকে হাইলাইট হয় কিন্তু আমি এইবাৰ আমাৰ সংকল্প পত্ৰত দিছোঁ যে আমি 5 বছৰৰ ভিতৰত আমি এনেকৈ নিজক ভৰিৰ ওপৰত থিয় দিব লাগিব যাতে গাখীৰ আমি বেলেগৰ পৰা নানো মুৰ্গী আমি বেলেগৰ পৰা নানো মাছ আমি বেলেগৰ পৰা নানো আমি গাহৰি বেলেগৰ পৰা নানো
এইখিনি কাম আমি যদি অহা 5 বছৰত কৰিব পাৰোঁ আমি সমাজখন বহুত আগুৱাই লৈ যাব পাৰিম চাহ খেতিৰ লগত যদি আমি অকণমান আনপ্ৰডাক্টিভ খেতিবিলাক কৰোঁ এইবাৰ আপোনালোকে যোৱাকালি এনৰেগাত দেখিছে যে এইবাৰ আমি এনৰেগাত এটা ডাঙৰ কম্পোনেণ্ট এলাউ কৰিছোঁ যে মানুহৰ ঘৰত চন্দন গছ আৰু অগৰ গছ চোম চুমনি লগাব পাৰিব এনৰেগাৰ টকা দিয়ে সেই কামটো কৰিব পাৰিব যে এনৰেগাই এলাউ কৰিছে এতিয়া যোৱাকালিও এনৰেগাৰ কথা হৈছিল যে এনৰেগা দি কাম নাই গাঁৱত কাম নাই বুলি কৈছে হয় আমি বিষয়টো হাউচত উঠিছিল সিৰিয়াছলি লৈছোঁ যোৱাকালি আমি কেবিনেটত সিদ্ধান্ত লৈছোঁ যে এইবাৰ আমাৰ ঘৰততো মাটি আছে এনৰেগাৰ পইচা দি চন্দন আৰু অগৰ গছ প্লেণ্টেশ্যন হওক চোম আৰু চুমনি প্লেণ্টেশ্যন হওক যোৱাকালি আমি এনৰেগাৰ পৰা সিদ্ধান্ত লৈছোঁ আমাৰ চাহ বাগিচাত যাক আমি ফাল্টু লেবাৰ বুলি কওঁ এইটো ডেৰগেটৰী নহয় বাগানত ব্যৱহাৰ হয় যে তেওঁলোকে কামৰ সময়ত বাগানৰ মালিকে কামত ৰাখে বাকী সময়ছোৱা তেওঁলোকক কামত নাৰাখে এইবাৰ আমি কৈছোঁ যে এনৰেগাত তেওঁলোকে বাগানখনতে কাম কৰিব পাৰিব তাৰমানে বাগানত যদি কোনোবাই প্লেণ্টেশ্যনো কৰি দিছে সেইটো আমি কাম বুলি ধৰিম বাগানত যদি কোনোবাই নৰ্দমা কাটি দিছে ইৰিগেশ্যন কেনেল কৰি দিছে আল্টিমেটলিটো অসমতে প্ৰডাক্টিভিটিটো বাঢ়িব এইবাৰ আমি বাগানৰ মেনেজাৰসকলক কৈছোঁ যে আপোনালোকে কোনো ফাল্টু শ্ৰমিকক এৰি নিদিব আপোনালোকৰ লগত আমি কথা পাতিম যিমান ফাল্টু শ্ৰমিক আছে সকলোৱে কাম কৰক 218 টকা পাব এনে 205 টকাহে পাব অন্তত 100 দিন বাগানৰ লাইনখিনি ভাল কৰক বাগানৰ ইৰিগেশ্যন কেনেলখিনি ঠিক কৰি লওক বাগানত সেফটি প্লান্টেশন কৰক আৰু অকণমান যদি বাগানখনৰ ভিতৰৰো কাম কৰাই লয় আমাৰ কোনো আপত্তি কৰিবলগীয়া নাই কাম হকচোন প্ৰডাক্টিভিটি বাঢ়ক মানুহখিনিয়ে পাওক এটা কৰ্ম সংস্কৃতিৰ পৰিৱেশ এটা উভতাই আনাৰ বাবে এই চৰকাৰখনে চেষ্টা কৰিছে এইবাৰ আমি চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াক মই দায়িত্ব দিছোঁ যে আমাৰ সব সমষ্টিৰ পৰা ইকুৱেলি নহলে ইকুইটেবল বেচিছত ড্ৰাইভাৰৰ ট্ৰেইনিং কৰক 5000 লৰাক লাইসেন্সখন কিন্তু এনেকে দিব লাগিব কোনো দ্বিতীয় অফিসত না যাব কাৰণ গণ্ডগোলটো আহে কি ড্ৰাইভাৰ শিকিলে কি হ'ব লাইসেন্সৰ কাৰণে 20000 দিব লাগিব মই পাটোৱাৰী ডাঙৰীয়াক কৈছোঁ যে লাইসেন্সখন আৰু মিঠাই পেকেট এটা একেলগে দিব যাতে দ্বিতীয়ক মিঠাই খোৱা কথা নহয় দ্বিতীয়হে যাতে মিঠাই খুৱাই দিয়ে যে আপোনালোকে এই লাইসেন্স পালে তাৰো স্কিম বনি আছে আপোনালোকে লাহে লাহে দেখিব যে এই চৰকাৰখনে আমি ভাবিছোঁ প্ৰত্যেক সমষ্টিত 100 জন লৰাক ৰাজমিস্ত্ৰী ট্ৰেইনিং দিয়া প্ৰত্যেক সমষ্টিত 100 জন লৰাক ড্ৰাইভাৰ ট্ৰেইনিং দিয়া আৰু এমএলএ সকলকে তাৰ দায়িত্ব দিম তাৰে ছোৱালীখিনিক অন্তত প্ৰত্যেকৰ সমষ্টিৰ পৰা 50 জনী ছোৱালী নাৰ্ছ সৃষ্টি কৰা ফাৰ্মাচিষ্ট 50 জন লৰা সৃষ্টি কৰা মই ভাবিছোঁ যদি ভাল কৰি আমি প্লেনিং কৰিব পাৰোঁ 5 বছৰত 5000 জন লৰা আমাৰ সমষ্টিৰ পৰা ভৰিৰ ওপৰত থিয় হোৱা লৰা আমি নিৰ্মাণ কৰিব পাৰিম কেতিয়াবা আমাৰ অসমৰ ওপৰত কথা আহে মই আকৌ এটা বেলেগ কথা কৈছোঁ যে প্ৰত্যেক জাতি ডিএনএ বেলেগ আজি আমাৰ অসমীয়া লৰা ছোৱালী বিলাকে ট্ৰাইবেল লৰা ছোৱালী বিলাকে আমি যদি খেতি কৰা নাই আমি কিন্তু হস্পিটেলিটি সেক্টৰত আমি আছো আজি বাংগালোৰ মাদ্ৰাছত যদি আমি যাওঁ তেতিয়াহলে আমি ইয়াতে আমাৰ লৰা ছোৱালী কিন্তু আজিকালি অসমীয়া মানুহে কতো কোনো হোটেলত গৈ বেয়া কাম কৰিব নোৱাৰে কাৰণ কোনোবা এজন অসমীয়া মানুহ দেখা পায় গোৱাত যাওক কবাত যাওক কোনোবা এজনে মাত দিয়ে যে ছাৰ মই অমুকৰ হয় বুলি কোনো যাব নোৱাৰে বোলে কিবা এটা কাৰণত যাব খুজিছে এক্সপ'জ কোনো যাব নোৱাৰে মই অলপ সহজ ভাষাত কৈছোঁ যে সব হোটেলতে অসমীয়া ল'ৰা ছোৱালী পাবই সব হস্পিটালৰ অসমীয়া এএনএম জিএনএম ছোৱালী পাবই তাৰ মানে আমি যদি কিবা এটা সেক্টৰত কৰা নাই আন কিবা এটা সেক্টৰত কিন্তু আমাৰ ল'ৰা ছোৱালীবিলাক আগুৱাইছে গতিকে আমাৰ যদি সমষ্টিত আমাৰ এই 5 বছৰৰ কাৰ্যকালত 100 গৰাকী নাৰ্ছ সৃষ্টি কৰিব পাৰোঁ এএনএম জিএনএম 100টা ড্ৰাইভাৰ সৃষ্টি কৰিব পাৰোঁ 100টা ৰাজমিস্ত্ৰী সৃষ্টি কৰিব পাৰোঁ 100টা ৰং দিয়া মিস্ত্ৰী ঠিক কৰিব পাৰোঁ 10 জন লেপটেক বনাব পাৰোঁ এই ধৰণে আমি যদি এটা এমপ্লয়মেন্ট গ্ৰাফ এটা কৰি লওঁ আৰু এই ধৰণে আমি আগুৱাই যাম বুলি যদি ভাবো ডেফিনেটলি আমি কৰিব পাৰিম
ইয়াৰ ওপৰত বাজেটত আপোনালোকে অলপমান কিবা এটা চিন্তা চৰ্চাৰ ৰিফ্লেকশ্যন এটা দেখিব। আজি আপোনালোক আচৰিত হ'ব যে আমাক কণী লাগে 512 কোটি টকাৰ, আমি কণী অসমত প্ৰডিউচ কৰোঁ মাত্ৰ 52 কোটি। তাৰমানে আজি কিমান গেপ আছে। যোৱাকালি মোক পদ্মদাই দেখুৱাইছে ধুনীয়াকৈ মোবাইলত যে বীৰ গৰু তেখেতে কন্যকাৰ কাৰণে আনি আছে। এতিয়া আমাৰ প্ৰত্যেক MLA যদি কয় যে মোৰ সমষ্টিটো মই কাউ ৰিপ্লেচমেণ্ট কৰিম, অৰ্থাৎ আমি এবাৰ 3টা কথা ভাবিছোঁ যে আমাৰ সমষ্টিবিলাকত যদি আমি ডায়েৰী কোঅপাৰেটিভ কৰি আমি যদি ৰিপ্লেচমেণ্ট ব্ৰিড আনো আৰু লগত আৰ্টিফিচিয়েল ইনচুমিনেশ্যনো কৰোঁ, আমাৰ প্ৰডাকশ্যন বাঢ়িব, মানুহে প্ৰডাক্টিভিটি পাব আৰু গাখীৰৰ মাৰ্কেট এভেইলেবল আছে, কোনো অসুবিধা নাই। কাৰণ 50 আৰু 500 কোটিৰ মাজত এতিয়াও 450 কোটি টকাৰ গেপ আছে। তাৰমানে আমি ইমান দূৰ যাব পাৰিম টু ৰিচ দ্য চেচুৰেশ্যন। আমি এই চিন্তা চৰ্চাবিলাক কৰিছোঁ। যোৱাকালি কেবিনেটত আমি কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছোঁ। এটা হ'ল বিশেষকৈ যোৱা পৰহি ইয়াত এনৰেগাৰ কথাটো আলোচনা হৈছিল। এটা আমি সিদ্ধান্ত লৈছোঁ যে এনৰেগাৰ টকাৰে আপোনালোকে ৰাজহুৱা পুখুৰী নিৰ্মাণ কৰিব পাৰিব। দ্বিতীয়তে চন্দন গছ, হাঁচি গছ, চোম চুমনি এই ধৰণৰ কমাৰ্চিয়েল ট্ৰিজ আপোনালোকে প্লান কৰিব পাৰিব আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টে কাটোতে একো বাধা নিদিয়ে। এইটো আপোনালোকে খুব মেচিভ স্কেলত কৰিব পাৰিব। দ্বিতীয়তে আমি কৈছোঁ যে আমাৰ স্কুলবিলাকক অন্ততঃ টিংবিলাক আপোনালোকে বদলাই ল'ব পাৰিব আমাৰ ফাইনেন্স কমিশ্যনৰ টকা দি। আমি পঞ্চায়তৰ লগত একদম ধুনীয়াকৈ কোঅৰ্ডিনেশ্যন কৰিম। আৰু যোৱাকালি আমি এটা ঐতিহাসিক সিদ্ধান্ত লৈছোঁ, মোৰ মনটো খুব ভাল লাগিছে, যে বাগানৰ শ্ৰমিকখিনিয়ে এনৰেগাৰ টকা দিয়ে বাগানতে কাম কৰিব পাৰিব। 218 টকা তেওঁলোকে এতিয়া পাব, 6 মাহমানৰ দৰমহা তেওঁলোকে নাপাইছিল। গতিকে আপোনালোকেও মোক পৰামৰ্শ দিব যে আপোনালোকৰ সমষ্টিটো কেনেকৈ আমি এখন স্কিল কেপিটেললৈকে ৰূপান্তৰ কৰিব পাৰোঁ। আমি যদি ভাবি লওঁ যে গহপুৰক মই স্কিল কেপিটেল কৰিম, লামডিঙক মই স্কিল কেপিটেল কৰিম, তাৰ কাৰণে মই কি কি কৰিব লাগে, আৰু কনষ্টিটুৱেঞ্চি স্কিল মিছনৰ আপুনি চেয়াৰমেন হৈ লওক যে মোৰ নেতৃত্বত এই 5000 জন ল'ৰাক এমপ্লয়মেণ্ট দিয়া কাম মই আৰম্ভ কৰিম, মই নেতৃত্ব ল'ম। ক'ত কোনে গৰু চুৰ কৰিছে, কি কৰা নাই, এইবিলাক কথা পাতি থকাতকৈ আমি এই কথাখিনি পাতিলে আমি বেছিকৈ আগুৱাই যাব পাৰিম। গতিকে মই ভাবোঁ যে যিটো কৰ্ম সংস্কৃতিৰ কথা কৈছে, অসমক আটাইতকৈ ডাঙৰ বিপদ হৈছে কি, আমাৰ মেডিয়া, আমাৰ ইণ্টেলেকচুৱেল, আমি ৰাজনীতি কৰা ব্যক্তিবিলাকে আমি আন্দোলন কৰা মানুহবিলাকক হিৰো আখ্যা দিওঁ। কিন্তু এই যে কাজি নেমুকেইটা এতিয়া যে ৰূপান্তৰ হৈ আছে, তেওঁলোকৰ কিন্তু জাগা পেপাৰ আৰু মিডিয়াৰ আৰু পলিটিক্সৰ 3 নম্বৰ স্থানত। সেইকাৰণে এইবাৰ আমি অসম ৰত্ন বঁটা আৰম্ভ কৰিছোঁ। এই বঁটা এইবাৰ আমি বুদ্ধিজীৱীসকলৰ কাৰণে কৰা নাই। কোনজন অংগনবাদী কৰ্মীয়ে আটাইতকৈ বেছি শিশুৰ পুষ্টি সাধনৰ বাবে কাম কৰিছে, তেওঁ এইবাৰ এই ৰত্ন বঁটাটো পাব। কাৰ কমোডিটি অসমৰ বাহিৰত এক্সপৰ্ট হৈছে, কোনজনী মহিলাই 3টা গাহৰি ৰাখি গোটেই পৰিয়ালটো শিক্ষিত কৰিছে, তেনেকৈ এইবাৰ মোক প্ৰাইজ দিওঁতে কৈছিলে এই আকৌ প্ৰাইজ ওলালে। এই প্ৰাইজৰ কেৰেক্টাৰটো বেলেগ হ'ব। এই প্ৰাইজটো হ'ব যোনে কৰ্ম সংস্কৃতিক সন্মান দিছে। সি ছ'চিয়েল হিউমেন ডেভেলপমেণ্টতে হওক, ইকনমিক প্ৰডাকশ্যনতে হওক। আমি যিটো চুকাফা দিৱসৰ দিনাখন আমি যিটো অসম ৰত্ন বঁটা দিম, এই অসম ৰত্ন বঁটাটো আমি প্ৰবন্ধ লিখা মানুহে নাপায়, তেওঁলোকৰ কাৰণে আছে। আমি বিভিন্ন ধৰণৰ সাহিত্যিক পেঞ্চন আদি তেওঁলোকৰ আছে, সমাজত তেওঁলোকৰ বৰঙণি আছে, তাক আমি স্বীকাৰ কৰোঁ। কিন্তু বঁটা বুলিলে মানুহৰ এনেকুৱা ধাৰণা হয় যে প্ৰফেচাৰ, লেকচাৰাৰ, টিচাৰ, পলিটিচিয়ান এওঁলোকেই পাব নেকি। কিন্তু এইবাৰ আমি অসমত আৰম্ভ কৰিব খুজিছোঁ যে অসমৰ কাজি নেমু বাহিৰলৈকে এক্সপৰ্ট কৰা ল'ৰাজনেহে এইবাৰ অসম ৰত্ন বঁটা পাব। আমি অলপ কাম কৰাও নাছিলোঁ যোৱা 10 বছৰত। এই ধৰণৰ কাম আমি কৰিব লাগিব। লাহে লাহে এই সদনতো আন্দোলন কৰাৰ কথা, ধৰ্ণা দিয়াৰ কথাবিলাক বাদ দি লাহে লাহে আমি যদি এই মানুহবিলাকৰ জীৱনক লৈ যে কেনেকৈ পাঠশালাৰ আৰ্হিৰ দুগ্ধ উৎপাদন মই পশ্চিম গুৱাহাটীত কৰিব খোজোঁ, চৰকাৰে কি সহায় কৰিব কওক, তেনেকুৱা আলোচনা হওক। যে মোৰ সমষ্টিত মই ড্ৰাইভাৰ ট্ৰেইনিং ইনষ্টিটিউট এখন কৰিব পাৰোঁ, প্ৰিন্সিপালে লাইচেঞ্চ দিব পাৰিব নেকি,
তেনেকুৱা প্ৰশ্ন কৰক যদি এখন সাপোজ ৰণোজ পেগুৰ সমষ্টিত এখন ড্ৰাইভিং ইনষ্টিটিউট হ'ল তেওঁৱে খুলিব ইনষ্টিটিউটখন MLA ফাণ্ড দি গভৰ্ণমেণ্টে ক'ব এতিয়া দ্বিতীয় লাইচেন্স নিদিয়ে সেই প্ৰিন্সিপালজনকে আমি লাইচেন্স দিয়া পাৱাৰ দিম তেতিয়াতো ধুনীয়াকৈ ড্ৰাইভিং ইনষ্টিটিউট আমি খুলি ল'ব পাৰিম এতিয়া প্ৰশ্নটো কি ড্ৰাইভিং ইনষ্টিটিউট চলোৱা মানুহৰতো অকাল নাই সমষ্টিৰে 10 জন ল'ৰা আছে যোনে সিগনেল জানে সব জানে তাক প্ৰিন্সিপাল কৰি দিলো আন দুজনক প্ৰফেসৰ কৰি দিলো গাড়ী চলালে ধুনীয়াকৈ চলিলে প্ৰশ্নটো আহি যায় লাইসেন্স কোনে দিব 20,000 30,000 দিব লাগে গতিকে লাইসেন্স নাই এটা আমি কম যে সেই প্ৰিন্সিপাল জনে লাইসেন্স দিব ঝামেলা শেষ গতিকে এই ধৰণৰ কথাবিলাকত যদি আমি হাউসে অহা 5 বছৰ সময় ইনভেস্ট কৰো আর টায়ার জ্বলোৱা মানুহবিলাকৰ কথা যদি নকওঁ বুলি চিন্তা কৰিল যে এইবোৰ কথা আমি নাপাতো তেতিয়া দেখিব অসমত কৰ্ম সংস্কৃতিৰ পৰিৱেশ ঘূৰি আহিব কাৰণ যোৱা 10 বছৰত আমি তাকে নায়ক পাতিছো যোনে বেছিকৈ স্লোগান দিব পাৰিছে আমাৰ গোটেই পৰিভাষাটো আমাৰ বদলি আছিল এই পৰিভাষাটোৰ পৰিৱৰ্তন কৰি যদি আমি কওঁ যে অসমত যোনে ক্ষুদ্ৰ চাহ খেতিৰ আৰম্ভণি কৰিছিল সেই ব্যক্তিজন আমাৰ অহাবাৰ আমি তেওঁৰ বিষয়ে সদৰত আলোচনা কৰিম পৰিৱেশ বদলি যাব আৰু সেই পৰিৱেশ আমি আনিব পাৰিম আমাৰ মডেল আছে পদ্মদাই এক দিশত আগবঢ়াইছে এইবাৰ আমি ধলপুৰটোক এটা মডেল কৰিব খুজিছো ইয়াত বেলেগ কথা নাই উচ্ছেদৰ আমি ডিসকাস কৰিব খোজা নাই মোৰ চিন্তা হল যে ধলপুৰৰ অৰ্গেনিক ফাৰ্মিং দি এবাৰ গুৱাহাটীয়ে খাব লাগিব ইয়াতে কোনে খেতি কৰিব দ্যাট উইল কাম সেকেন্ডাৰী তাৰ প্ৰডাকশনটো আমি কৰিব লাগিব যাতে আমি এইবাৰ অকনমান অৰ্গেনিক খোৱা খাব পাৰো এই গুটেই লাইন বিলাকত আমি আগুৱাই যাব পাৰিম সৰকাৰখন খুব মুকলি হৈ আছে আৰু মই ভাবো যে বহুত বেছি ইলেকশনৰ অংকও কৰি থাকাৰ প্ৰয়োজন নাই 5 বছৰ পিছত আছে এই কেদিনত আমি বহুত বেছি প্ৰগ্ৰেছ কৰিব পাৰিম আপোনালোকে নিজৰ নিজৰ সমষ্টিটোক এটা স্কিল ক্যাপিটেললৈকে ৰূপান্তৰ কৰাৰ চেষ্টা কৰক মুদি ডাঙৰী এটা খুব ভাল কথা কৈছে ওয়ান ডিস্ট্ৰিক্ট ওয়ান প্ৰডাক্ট আমাক ভাৰতবৰ্ষত ইমান প্ৰডাক্টৰ প্ৰডিউচাৰ প্ৰয়োজন আছে যে আজি কামৰূপত যদি আমি আৰম্ভ কৰিলো এৰি মুগা শিৱসাগৰে এৰি মুগা নালাগে শিৱসাগৰ ক্যান এক্সেল ইন টুৰিজম যদি আজি পাঠশালাত দুগ্ধ উৎপাদন হল মিল্কটো যদি পাঠশালাৰ প্ৰডাক্ট হল নলবাৰীৰ প্ৰডাক্টটো বাঁ বেতৰ প্ৰডাক্টটো হ'ব পাৰে এই ধৰণৰ আমাৰ মোদী ডাঙৰী এটা খুব কৈছে এই চিঠিখনো মই আপোনালোকক দিম কনসেপ্টটো দিম ওয়ান ডিস্ট্ৰিক্ট ওয়ান প্ৰডাক্ট আমি ক'ব পাৰো ওয়ান কনস্টিটুৱেন্সি ওয়ান প্ৰডাক্ট বা ওয়ান কনস্টিটুৱেন্সি টু প্ৰডাক্ট এই দিশত যদি আমি আগুৱাই যাব পাৰো মই ভাবো আমি সফল হ'ম মই মৃণাল শইকীয়া ডাঙৰীয়াক ধন্যবাদ দিছো সন্মানীয় বিধায়ক যে খুব ভাল টপিক এটা আনিছে উইদাউট ইল উইল টু এনিওয়ান আমি যদি পজিটিভলি কৰ্ম সংস্কৃতিৰ বিষয়টোক আগুৱাই লৈ যাওঁ আমাৰো অলপ ভুল হৈ গ'ল যোৱা সময়ছোৱাত কাম কৰা মানুহবিলাকৰ কথা আমি নাপাতিলো কেনেকে যিবিলাকে আসলতে কৰ্ম সংস্কৃতিৰ বিপৰীতে কাম কৰে তেওঁলোকৰ কথাই আমি পাতি থাকিলো সেইকাৰণে আমাৰ সমাজখন বেয়া হৈ গ'ল আজিকালি এনেকুৱা হৈ গ'ল যে সবতে সিম্বলিজম আজি কোনোবাত খেতি আমি নকৰো কিন্তু ট্ৰেক্টৰখনত 2 মিনিটৰ কাৰণে উঠি আমি হৈ গ'ল কৃষক হৈ গ'লো এইটো বা লাভ নহয় দিস সিম্বলিজম হেজ নো ভ্যালু সিম্বলিজমৰ ওপৰত গৈ আমি কাম কৰিব লাগিব উই হ্যাভ টু ট্ৰেভেল বিয়ন্ড সিম্বলিজম তেতিয়া আমি সফল হ'ব পাৰিম বাজেটত মই অলপ চেষ্টা কৰিম কিন্তু আপোনালোকৰ কোঅপাৰেচন লাগিব সমাজৰ কোঅপাৰেচন লাগিব আৰু 5 বছৰ কাম কৰিলে অসমখনৰ চেহেৰা আমি বদলাব পাৰিম মই দৃঢ়তাৰে সৈতে বিশ্বাস কৰোঁ ধন্যবাদ এতিয়া শ্ৰী বিশ্বজিৎ ফুকন সন্মানীয় অধ্যক্ষ মহোদয় মই আজি এনে এটা বিষয় সদনত উত্থাপন কৰিব বিচাৰিছো যিটো বিষয় উত্থাপন কৰিলে বা যিটো বিষয় আলোচনা হলে হততে সমস্যাৰ কথাই আহে অসম নাগালেণ্ড সীমা অঞ্চলৰ জনসাধাৰণৰ কথা আমি সকলোৱে জানো যে 1963 চনৰ 1 ডিসেম্বৰত নাগালেণ্ডক এখন ৰাজ্য হিচাপে ঘোষণা কৰাৰ পাছত
আমি যিহেতু সেই সময়ত এটা সুস্থিৰ সিদ্ধান্ত থকাৰ পাছতো সীমান্তক আমি এটা নিৰ্দিষ্ট সীমাত চিহ্নিত কৰি ৰাখিব নোৱাৰিলোঁ। পৰৱৰ্তী সময়ত সীমান্ত অঞ্চলত নাগা ৰাজ্যৰ অগ্ৰাসনৰ ফলত বিভিন্ন সমস্যাৰ সৃষ্টি হৈছে আৰু এই সমস্যাই সীমান্তবাসী ৰাইজক জীয়াতু ভুগাইছে। সৰুপথাৰ সমষ্টিৰ এটা বিস্তীৰ্ণ অঞ্চল অসম নাগালেণ্ড সীমান্তৰ অৱস্থিত। প্ৰায় 9খন গাঁও পঞ্চায়তৰ লক্ষাধিক লোকে এই সীমান্ত অঞ্চলত বাস কৰে। সীমান্ত অঞ্চলত বিগত দিনবিলাকত বিভিন্ন ধৰণৰ সন্ত্ৰাসমূলক কাৰ্য, নগা কুটাঘাতকাৰীৰ অত্যাচাৰ আদি হৈ আহিছে। 1979 চনত ৰজাপুখুৰীৰ ঘটনা বা 84 চনৰ মেৰাপানীৰ ঘটনা বা 14 চনৰ 12 আগষ্ট তাৰিখৰ লাচিত বস্তিৰ চেনপুৰৰ ঘটনা অসম নাগালেণ্ড সীমান্তৰ ইতিহাসত এক কলা অধ্যায় হিচাপে সদায় পৰিগণিত হৈ আহিছে। আমি আশা কৰিম যে অহা দিনবিলাকত সীমান্তৰ সমস্যাসমূহ সমাধান হ'ব। এই সম্পৰ্কত মই সৰুপথাৰ সমষ্টিৰ সীমান্তৰ কথা ক'ব বিচাৰিছোঁ যে সীমান্তত 240খনকৈ অধিক গাঁও আছে, যিবিলাক গাঁও আজি ৰাজহ গাঁও নহয়। এ, বি আৰু চি ছেক্টৰত থকা এই গাঁওসমূহ ৰাজহ গাঁও নোহোৱাৰ বাবে সেই অঞ্চলৰ ৰাইজে বিভিন্ন সমস্যাৰ সন্মুখীন হৈ আহিছে আৰু এই সমস্যাবিলাকৰ ভিতৰত প্ৰথম সমস্যাটো হ'ল যে প্ৰত্যেকখন গাঁৱত একোজনকৈ গাঁওবুঢ়া আছে। সেই গাঁওবুঢ়াসকলক আমি প্ৰশাসনৰ তৰফৰ পৰা নিযুক্তি দিওঁ, এখন ধুনীয়াকৈ পৰিচয় পত্ৰ দিওঁ, কিন্তু বছৰ বছৰ ধৰি এজন গাঁওবুঢ়াই যিবিলাক কাম কৰিব লাগে তেওঁবিলাকে কাম কৰি অহাৰ পাছতো আজিলৈকে কিন্তু কোনো এজন গাঁওবুঢ়াক আমি এটা পুতা কৰিও পাৰিশ্ৰমিক হিচাপে দিয়া নাই। কাৰণ ৰাজহ গাঁৱত গাঁওবুঢ়াক দৰমহা দিয়াৰ নিয়ম আছে, কিন্তু সীমান্তত থকা এই অঞ্চলৰ বনাঞ্চলৰ গাঁওসমূহত গাঁওবুঢ়াসমূহক সকলোবিলাক কামত আমি নিয়োজিত কৰিছোঁ। আমি আজি কোভিড মহামাৰীৰ সময়ত গাঁওবুঢ়াসকলক তেখেতসকলক কৰ্মত নিয়োজিত কৰিছোঁ, সীমান্তৰ অন্যান্য সমস্যাৰ ক্ষেত্ৰত নিয়োজিত কৰিছোঁ, কিন্তু সেই গাঁওবুঢ়াসকলক ৰাজহ গাঁও নোহোৱাৰ বাবে দৰমহা দিয়া নাই। অথচ আমি চৰকাৰে তেওঁলোকৰ পৰা সদায় ছাৰ্ভিচ আমি লৈ আছোঁ। গতিকে মই আশা কৰিম যে আমি যদি গাঁওবুঢ়াসকলক ৰাজহ বিভাগৰ দ্বাৰা দিব নোৱাৰি, যিহেতু সীমান্ত অঞ্চলত বনাঞ্চলত আছে, আমাৰ সীমান্ত সুৰক্ষা আৰু উন্নয়ন বিভাগ আছে। সীমান্ত সুৰক্ষা আৰু উন্নয়ন বিভাগৰ জৰিয়তে সীমান্তত থকা গাঁওবুঢ়াসকলক যাতে আমি তেওঁলোকৰ পাৰিশ্ৰমিকসমূহ দিওঁ, তাৰ কাৰণে মই অনুৰোধ জনাইছোঁ। সীমান্তৰ এই গাঁওবিলাকত মোবাইল নেটৱৰ্কৰ এটা বৃহৎ সমস্যা আছিল। আজি কিছুদিনৰ পূৰ্বে নিৰ্বাচনৰ আগত বৰ্তমানৰ মুখ্যমন্ত্ৰী মহোদয় সেই অঞ্চললৈ গৈছিল। সেই অঞ্চললৈ গৈ তেখেতে নিজেই দেখি আহিছিল যে তেখেতে সেই সময়ত নিজৰ মোবাইল ফোনে বহিৰ্বিশ্বৰ লগত যোগাযোগ কৰিব পৰা নাছিল। আৰু আমাৰ সৌভাগ্যৰ বিষয় যে তেখেত মুখ্যমন্ত্ৰী হোৱাৰ পাছত আমাৰ অনুৰোধত তেখেতে লোৱা প্ৰত্যক্ষ ভূমিকাৰ ফলত সেই অঞ্চলত প্ৰায় 26টা মোবাইল টাৱাৰ ইতিমধ্যে স্থাপনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। কিন্তু সেই অঞ্চলত কৃষি, স্বাস্থ্য, শিক্ষা আদিৰ ক্ষেত্ৰত আমি বহুত পিছ পৰি আছোঁ। স্বাস্থ্য ক্ষেত্ৰত সেই 9খন পঞ্চায়তৰ বাবে আমি আৰু কিছু ব্যৱস্থা লোৱাৰ প্ৰয়োজন আছে। সেই অঞ্চলৰ শিক্ষাৰ ক্ষেত্ৰত লক্ষাধিক লোকৰ মাজত মাত্ৰ 5খন হাইস্কুল আছে আৰু কেইখনমান বিদ্যালয় আছে। তাৰ পৰা সৰুপথাৰ মহাবিদ্যালয়লৈ আহিব লাগে। সৰুপথাৰ মহাবিদ্যালয়ত আজিৰ তাৰিখত প্ৰায় 26শ ছাত্ৰ ছাত্ৰী আছে, কিন্তু UGC নৰ্মছ মতে সৰুপথাৰ মহাবিদ্যালয়ত থাকিব লাগে 500ৰ পৰা 550 ছাত্ৰ ছাত্ৰী। সেইকাৰণে সীমান্ত অঞ্চলৰ দ্ৰুত উন্নয়নৰ কাৰণে মই আজি সদনৰ জৰিয়তে মাননীয় অধ্যক্ষ মহোদয়ৰ জৰিয়তে সীমান্ত সুৰক্ষা আৰু উন্নয়ন বিভাগৰ লগতে অন্যান্য বিভাগক অনুৰোধ জনাইছোঁ। কাৰণ দীৰ্ঘদিন ধৰি এই অঞ্চলত এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে যে তাত থকা নগা গাঁওসমূহত নাগালেণ্ডে উন্নয়নৰ কাম কৰে। আজি সীমাৰ পৰা 3-4-5 কিলোমিটাৰ ভিতৰত এখন যদি নগা গাঁও আছে, সেই নগা গাঁওখনৰ ৰাস্তা পদূলি আমি নবনাওঁ, সেই গাঁওখনৰ ইলেক্ট্ৰিচিটি আমি সংযোগ নিদিওঁ, পানী যোগানৰ ব্যৱস্থা নিদিওঁ, কিন্তু নাগালেণ্ডৰ পৰা আহি তেওঁলোকে এইবিলাক কাম কৰিছে, যাৰ ফলস্বৰূপে অসমৰ ভিতৰত থকা গাঁওসমূহত নগা ৰাজ্যই অনধিকাৰ তেওঁলোকৰ
অধিকাৰ সাব্যস্ত কৰিবলৈ গৈছে আৰু তেওঁলোকে সেই অঞ্চল নিজৰ বুলি দাবী কৰিব বিচাৰিছে। মই অনুৰোধ জনাম যাতে অসমৰ ভিতৰত অন্যান্য জনগোষ্ঠীৰ গাঁওসমূহ যেনেকৈ থাকে সেই জনগোষ্ঠীৰ গাঁওসমূহ আজি অসমৰ নহয় বাহিৰৰো যদি কোনোবা লোক আহি ইয়াত গাঁও পাতিছে সেই অঞ্চলৰ উন্নয়নৰ কাম আমি যেনেধৰণে কৰোঁ সীমান্ত অঞ্চলত অসমৰ ভিতৰত থকা নগা গাঁওসমূহৰ উন্নয়ন আমি কৰিব লাগে। সেই গাঁওসমূহ আমি এডপ্ট কৰি অসমৰ ভিতৰৰ গাঁও যে সেই কথা আমি প্ৰতিষ্ঠা কৰিব লাগে। দ্বিতীয়তে সেই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলে PRC নাপায়। সেই অঞ্চলৰ কৃষকসকলে PM কিষাণৰ পইচা নাপায় সীমান্তত থকা গাঁৱৰ কাৰণে। গতিকে সেই অঞ্চলৰ এইখিনি পাবৰ বাবে আমাৰ যিহেতু সীমান্ত উন্নয়নৰ মন্ত্ৰী কৃষি মন্ত্ৰীও PM কিষাণৰ পইচা যাতে তেওঁলোকে পায় তাৰ ব্যৱস্থা কৰিব লাগে। সীমান্ত অঞ্চলত সীমান্ত দণ্ডাধীশ থাকিব লাগে, কিন্তু সীমান্ত দণ্ডাধীশ আজিৰ তাৰিখত সীমান্ত অঞ্চলত এজনো নাই। তেওঁলোক সৰুপথাৰ টাউনত থাকে আৰু তেওঁলোকে বেলেগ দায়িত্বত নিয়োজিত হৈ থাকে, যাৰ ফলস্বৰূপে সীমান্ত দণ্ডাধীশৰ যিসমূহ কাম আছিল সেই কাম উপযুক্তভাৱে হোৱা নাই। মই মন্ত্ৰী মহোদয়ক অনুৰোধ জনাম সীমান্ত অঞ্চলত অন্ততঃ প্ৰত্যেকটো সেক্টৰ 3টা সেক্টৰত 3জন সীমান্ত দণ্ডাধীশ ডেডিকেটেডলি এপইণ্টমেণ্ট দিয়ক। তেওঁলোক তাতে থাকক, সেই অঞ্চলৰ যিকোনো নিৰ্মাণৰ অনুমতিকে ধৰি যিকোনো কামৰ ক্ষেত্ৰত সেই সীমান্ত দণ্ডাধীশ কিজনে সেই গাঁৱত থাকি যাতে কাম কৰে। মই 1 মিনিট আৰু এটা কথা ক'ব বিচাৰিছোঁ, এইটো অকল মোৰ সমষ্টি বুলিয়ে নহয়, সীমান্তৰ ইমূৰৰ পৰা সিমূৰলৈ আজি ডিফুৰ পৰা বোকাজান, সৰুপথাৰ, গোলাঘাট, তিতাবৰ, মৰিয়নি, নাজিৰা আৰু সোণাৰীলৈকে সীমান্তত এটা এক্সপ্ৰেছ হাইৱে বনাওক, যাতে এই এক্সপ্ৰেছ হাইৱে সীমান্তৰ পথ যোগাযোগ ব্যৱস্থা সুচল কৰে আৰু সীমান্তৱৰ্তী ৰাইজৰ জীৱন ধাৰা উন্নত কৰে। ধন্যবাদ। মন্ত্ৰী মহোদয়। মাননীয় অধ্যক্ষ মহোদয়, অসম বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনাৰ নিয়মাৱলীৰ 301 নং নিয়মৰ অধীনত সৰুপথাৰ বিধানসভা সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়াই সীমান্তত যিসকল গাঁওবুঢ়া দীৰ্ঘদিন ধৰি নিয়োজিত হৈ আছে তেওঁলোকৰ অৱস্থা সম্পৰ্কত আৰু অসম নাগালেণ্ড সীমান্তত কৰিবলগীয়া কামৰ ওপৰত আমাৰ দৃষ্টি আকৰ্ষণ কৰাত তেখেতক আন্তৰিক ধন্যবাদ জনাইছোঁ। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ ৰাজ্যখনৰ কেইবাখনো ৰাজ্যৰ লগত সীমা সংলগ্ন হৈ আছে। কেৱল ৰাজ্যই নহয়, দেশৰ লগত আছে, চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশ আৰু ভূটান। আমাৰ চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ নেতৃত্বত গঠন হোৱাৰ পিছত আমাৰ কনষ্টিটিউশ্যনেল বাউণ্ডেৰী সুৰক্ষিত কৰিবৰ কাৰণে যোৱা দিনকেইটাত যুদ্ধকালীন ক্ষিপ্ৰতাৰে কাম কৰা হৈছে। কাৰণ কনষ্টিটিউশ্যনেল বাউণ্ডেৰী, টেৰিটৰিয়েল ইণ্টিগ্ৰিটি ৰক্ষা কৰাটো আমাৰ নৈতিক দায়িত্ব আৰু কৰ্তব্য। মাননীয় মুখ্যমন্ত্ৰীয়ে সেই কথাটোত বিশেষভাৱে গুৰুত্ব আৰোপ কৰিছে। অসম নাগালেণ্ড বাউণ্ডেৰীৰ দৈৰ্ঘ্য হৈছে 512.1 কিলোমিটাৰ। তেখেতে কৈ গৈছে ক'ৰ পৰা ক'লৈকে আছে, চৰাইদেউ জিলালৈকে। গোলাঘাট জিলাত A, B, C আৰু D ছেক্টৰ পৰে। আৰু সেই এলেকাবিলাকত যিসকল লোক দীৰ্ঘদিন ধৰি বসবাস কৰি আছে, যিসকলক এটা সময়ত চৰকাৰে বহুৱাইছিল, বহু ঠাইত 1972 চনত যেতিয়া অসমৰ মুখ্যমন্ত্ৰী আছিল মাননীয় শৰৎ চন্দ্ৰ সিংহ, তেতিয়াই নামনি অসমৰ বহু লোক গৈ সেই সময়ত বেছিভাগেই বড়ো জনগোষ্ঠীৰ লোক আছিল। তেতিয়া অসম নাগালেণ্ড সীমান্তৰ ধনশিৰি মহকুমাৰ কেতবোৰ অঞ্চলত, গোলাঘাট মহকুমাৰ কেতবোৰ অঞ্চলত তাত
বসতিস্থল সেইসকলৰ বাবে গঢ়ি তোলা হৈছিল। তাত এতিয়া দেখা যায় যে ফৰেষ্ট লেণ্ড বুলি কোৱাৰ কাৰণে আমাৰ ফৰেষ্টেও কেতিয়াবা বাধা দিয়ে, ঘৰ দুৱাৰ বা অন্যান্য উন্নয়নমূলক আঁচনি গ্ৰহণ কৰাত, আৰু অন্যহাতে তাত দীৰ্ঘদিন ধৰি তাত নিউট্ৰেল ফ'ৰ্চ CRPF আছে, ক'ৰবাত আছাম ৰাইফলছো আছে। তো জনসাধাৰণে অনুভৱ কৰে যে আমি জাষ্টিছ পোৱা নাই, বাধা পাই আছোঁ বিভিন্ন কাম কৰাত। এতিয়া কথা হৈছে যে আমাৰ চৰকাৰে সীমান্ত অঞ্চলত যিবিলাক BOP আছে, বৰ্ডাৰ আউটপোষ্ট, সেইবিলাক নিৰ্মাণ কৰিবৰ কাৰণে ইতিমধ্যে পৰিকল্পনা গ্ৰহণ কৰিছে, আগৰৰ পৰা কৰিও আহিছে, আৰু এইবাৰ যিখিনি আমাৰ চকুত পৰিছে সেইখিনি যুদ্ধকালীন ক্ষিপ্ৰতাৰে কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ। আমাৰ হাতৰ পৰা তথ্যমতে D চেক্টৰত, ABC চেক্টৰত 244 গৰাকী গাঁওবুঢ়া আছে, আৰু D চেক্টৰত 86 গৰাকী আছে। এই গাঁওবুঢ়াবিলাক আচলতে আমি ক'বলৈ গ'লে সীমান্তৰ প্ৰহৰী, কাৰণ সেইসকল যদি নাথাকিলেহেঁতেন তেতিয়াহ'লে হয়তো আৰু বহু ভিতৰলৈকে চুবুৰীয়া ৰাজ্যই সীমা সম্প্ৰসাৰিত কৰিলেহেঁতেন। আৰু চৰকাৰৰ বিভিন্ন কামত, চেঞ্চাছাই হওক বা যিকোনো ধৰণৰ কামত সেই গাঁওবুঢ়াসকলে আমি দেখি আহিছোঁ যে এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। অৱশ্যে বহুদিনৰ আগৰ পৰা মই ফাইলটো চাইছোঁ কিমান চনৰ পৰা আছে, 12-11 চনৰ পৰাই ইয়াত কিছুমান তথ্য মই দেখা পাইছোঁ। বিভিন্ন সময়ত ৰিপৰ্ট কালেক্ট কৰা হয়, দাবীও আহে, সেই বৃহৎ অঞ্চলটোৰ গাঁওবুঢ়াসকলৰ দাবী আহে, জনপ্ৰতিনিধি দাবী আহে, কিন্তু এতিয়ালৈকে সেই গাঁওবুঢ়াসকলৰ পাৰিতোষিক বা অন্য ধৰণৰ কিবা সা সুবিধা দিয়াৰ কথাটো এতিয়ালৈকে কোনো এই ক্ষেত্ৰত সিদ্ধান্ত হোৱা নাই। 2019ত আমাৰ চৰকাৰে এই সম্পৰ্কে ডেপুটি কমিশ্যনাৰক সবিশেষ দিবৰ কাৰণে, তথ্য দিবৰ কাৰণে কিমান গাঁওবুঢ়া আছে, কিমান লোকে বসবাস কৰে, এই গোটেই তথ্যখিনি বিচাৰিছিল। কিন্তু ৰেভিনিউ বিভাগে ক'লে যে এটা কেবিনেট মেমৰেণ্ডাম ইয়াত প্ৰস্তুত কৰিবলৈ প্ৰস্তুতি চলিছিল, কিন্তু ৰেভিনিউ বিভাগে ক'লে যে এই কামটো ৰেভিনিউ নহয়, বন আৰু পৰিৱেশ বিভাগক আচলতে মেমৰেণ্ডামখন প্ৰস্তুত কৰিবলৈ তেতিয়া অনুৰোধ জনায়। সিমানতে সেইটো ৰৈ গৈছে। মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া সদনৰ মজিয়াত থাকোঁতে এই বিষয়টো সম্পৰ্কত তেখেতৰ লগত কিছু কথা আলোচনা কৰিছিলোঁ। তেখেতে আমাক কৈছে আমি বিষয়টো নিশ্চয় গুৰুত্ব সহকাৰে বিবেচনা কৰিব লাগিব। গতিকে মই আজি সদনক এই বিষয়টো গুৰুত্ব সহকাৰে বিবেচনা কৰা হ'ব বুলি আশ্বাস দিছোঁ, কাৰণ কৰিবলগীয়া কাম আমাৰ বহুত আছে। আমি কোনো কাৰণতে আমাৰ কনষ্টিটিউশ্যনেল বাউণ্ডেৰী আমি যিকোনো মূল্যৰ বিনিময়ত আমি সুৰক্ষিত কৰি ৰাখিব লাগিব। আপোনালোকে দেখিছে যে মিজোৰামত আজি কেইদিনমানৰ আগতে আমাৰ চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীৰ নিৰ্দেশত যথেষ্টখিনি আমাৰ সীমা সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে বিভিন্ন প্ৰচেষ্টা হাতত লৈছে। ঠিক তেনেকৈ মৰিয়নি যোৰহাটত লৈছে। আমাৰ কথা হ'ল যে আমাৰ আগ্ৰাসন নহয়, কিন্তু বাউণ্ডেৰী সুৰক্ষিত কৰি ৰখাটো আমাৰ দায়িত্ব। আৰু অন্যহাতে অৰুণাচল আৰু নাগালেণ্ডৰ ক্ষেত্ৰত মহামান্য উচ্চতম ন্যায়ালয়ত এই বিষয়টো উচ্চতম ন্যায়ালয়ৰ বিচাৰাধীন হৈ আছে, আৰু সেইকাৰণে আমি বৰ্তমান সময়ত চৰকাৰৰ তৰফৰ পৰা ষ্টেটাছ কো মেইনটেইন কৰিবৰ কাৰণে আমি সদায় চেষ্টা কৰি আহিছোঁ। আমি চুবুৰীয়া ৰাজ্যৰ লগত আমি সমিল মিলেৰে আমি বসবাস কৰিব খোজোঁ, কিন্তু আটাইতকৈ ডাঙৰ সমস্যা হৈছে মাননীয় সদস্য বিশ্বজিৎ ফুকন ডাঙৰীয়াই ক'বৰ দৰে য'তেই চুবুৰীয়া ৰাজ্যৰ পৰা আগ্ৰাসন হয়, আজি বিভিন্ন ৰাজ্যৰ পৰা মানুহ আমাৰ ইয়ালৈ আহিছে, কিন্তু ক্লেইম নকৰে যে এই ৰাজ্যখন এই ঠাইটুকুৰাত সেইখন ৰাজ্যৰ। কিন্তু প্ৰব্লেম হৈছে এইটোৱেই, য'তেই কেইটামান পৰিয়াল বহিব তাতেই জিলাখনৰ নাম আৰু এখন বস্তিৰ নাম লিখি দিয়ে। গতিকে এই কথাটোত আমাৰ যিসকল সন্মানীয় জনপ্ৰতিনিধি আছে সীমান্ত এলেকাৰ, সেইসকল মই ভাবোঁ যে বিশেষভাৱে সজাগ হ'ব লাগিব।
যিহেতু চৰকাৰৰ এই ক্ষেত্ৰত সদিচ্ছা আছে, চৰকাৰে বিচাৰে, মাননীয় মুখ্যমন্ত্ৰীয়েও কৈছে যে ওৱান্স ফৰ অল এই বৰ্ডাৰ প্ৰব্লেমটো যদি আমি চুবুৰীয়া ৰাজ্যৰ সৈতে আমি ছেটেল কৰিব পাৰোঁ, তেতিয়াহ'লে ৰাজ্যবাসী উপকৃত হ'ব। ভৱিষ্যতে যাতে কোনো কাৰণতে আৰু এই বিষয়টো লৈ যাতে চুবুৰীয়া ৰাজ্যৰ মাজত বিবাদ নাথাকে, সেই দিশটোৰ প্ৰতি অনাগত দিনত সজাগ হৈ আমাৰ চৰকাৰ আগবাঢ়িব। আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে এই বিষয়টোৰ সম্পৰ্কত মাননীয় গৃহমন্ত্ৰী ডাঙৰীয়াৰ লগতো কথা বতৰা পাতিছে। আৰু অন্যহাতে গাঁওবুঢ়াসকলৰ দৰমহা বা পাৰিতোষিক সম্পৰ্কত মইতো কথাটো উল্লেখ কৰিছোৱেই। গতিকে ভৱিষ্যতৰ দিনত এই বিষয়টো যোগাত্মক দৃষ্টিভংগীৰে আগবঢ়াই নিবৰ কাৰণে আমি চেষ্টা কৰিম। ধন্যবাদ। ধন্যবাদ। এতিয়া আইটেম নং 4, মাননীয় শিক্ষামন্ত্ৰীক দি আছাম উমেন্স ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিল 2021 উত্থাপন কৰাৰ বাবে সদনৰ অনুমতি বিচাৰি প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ। মাননীয় অধ্যক্ষ মহোদয়, দ্য আছাম উইমেন্স ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিল 2021 বিধেয়কখন সদনত উত্থাপন কৰিবলৈ মই অনুমতি বিচাৰিছোঁ। বিধেয়কখন উত্থাপন কৰাৰ বাবে অনুমতি দিয়াত সদনৰ সন্মতি আছেনে? অনুমতি দিয়া হ'ল। এতিয়া মাননীয় শিক্ষামন্ত্ৰী। মাননীয় অধ্যক্ষ মহোদয়, দ্য আছাম উইমেন ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিল 2021 বিধেয়কখন মই সদনত উত্থাপন কৰিলোঁ। এতিয়া সচিবে বিধেয়কখনৰ শিৰোনামা পঢ়ি দিব। The Assam Women's University Amendment Bill 2021. সদন অহাকালি অৰ্থাৎ 16 জুলাই 2021 চনৰ ৰাতিপুৱা 9 বজালৈকে স্থগিত ৰখা হ'ল।